This call is now being recorded. Okay, so we are in the month of examination, so we need to work harder. এতিয়াতো এইকেইদিন আপোনালোকে একদম ভাল পঢ়িব লাগিব, গম পাই নাই? এইটো মানে লাষ্ট মাইলটো মানে বহুত, এইটো মানে স্প্ৰিণ্ট আৰু প্ৰিলিমছ ইজ এ স্প্ৰিণ্ট। এতিয়াৰ পৰা মেক্সিমাম পঢ়িব লাগিব। এতিয়া যদি কোনোবাই ঢিলাই দিয়ে কিন্তু প্ৰিলিমছ চেলেঞ্জিং হৈ যাব। মানে আগত কি পঢ়িছে নাই পঢ়া পিছৰ কথা, এইকেইদিন মানে লাষ্ট 2 weeks ইজ ভেৰি ভাইটেল। মইতো ক'ম যে যোনে যোনে চাকৰি কৰি আছে এনচিঅৰ ডেট এটলিষ্ট 5 দিন মান পুৰা প্ৰপাৰ ষ্টুডেণ্ট হৈ পেলাই পঢ়ে, মানে যদি পঢ়া হয়। সেইটো এটা কথা, আকৌ ঘৰত থাকি পেলাই বহুতৰ পঢ়াও নহয় আকৌ চাকৰি কৰা মানুহ। আই উড ছাজেষ্ট কি প্ৰিলিমছ আমাৰ সোমবাৰে ন, এটলিষ্ট মানে তাৰ আগত 5 দিন মান মানে পুৰা সেইটো মোডত আহি যাব লাগে আৰু ষ্টুডেণ্ট মোডটোত। প্ৰিলিমছ বহুত মেটাৰ কৰে, এইকেইদিন কিমান কষ্ট কৰিব। কেনেকুৱা আপোনালোকৰ মানে are you able to study properly? What is your status? Sir, অফিচত দুঘণ্টামান পঢ়া ওলাই আছে টাইম। আৰু CSAT মই একদম পঢ়া নাই mostly sir। CSAT একদম চোৱা নাই sir। CSATত সেই কিছুমান কেইটামান চাই যাওক, মানে যোৱাবাৰ পেপাৰখনকে আকৌ একবাৰ কুৱেশ্যনছ কেইটা মেথছৰ কুৱেশ্যনছ বিলাক চাই যাব। অকমান টাইম ওলাব পাৰিতো, অফিচত বহি থাকোঁতে দেখোন 5 মিনিট এটাত ওলাই ল'ব পাৰি দেখোন, দুটামান অংক মোবাইলতে ওলাই লৈ পেলাই। সেইটোনো কি ডাঙৰ কথা, ইমানটো টাইমটো ওলাই মেথছ এটা কৰিবলৈ। ইনফেক্ট মই মানে আপোনালোকে এটা হেবিট এতিয়াৰ পৰাই ৰাখিব, মেইনছৰ কাৰণে বহুত দৰকাৰী, যে এটা চিটিঙত এনি টাইম মানে 200টা শব্দ এটলিষ্ট পঢ়ি দিয়াৰ, মানে ঘপককে কিবা এটা বস্তু পাইছে পঢ়ি দিব লাগে। কাৰণ কম্প্ৰিহেনশ্যন স্কিলটো বহুত কামত আহেতো। আপোনাৰ এতিয়া মই CSAT পাছ কৰাৰ কাৰণে কোৱা নাই, আটাইতকৈ ইউজফুল হয় এছেট ইউজফুল হয়, আৰু GSটো অবভিয়াছলি ইউজ হয়। মানে যিমান বেছি পঢ়িব আপুনি, এইটো এনেকুৱা ক'তো এটা মানে চিক্ৰেট বুক অফ নলেজ নাইতো য'ত আপুনি সেইটো পঢ়ি পেলাই চব হৈ যাব বা সেইটো ট্ৰেইনিং ল'লে চব হৈ যাব। আপোনাৰ একিউমুলেটেড কিমানখিনি বস্তু আহে এইখিনিলৈকে টিল দ্য পইণ্ট অফ ইউৰ এক্সামিনেশ্যন, ডেট মেটাৰ্ছ। আজি মই এটা ষ্টেটাছত দিছিলোঁ সেই অপিয়াম ট্ৰেডৰ ওপৰত, কালি আমি অপিয়াম ট্ৰেডৰ কথা পাতিছিলোঁ যে, তো দেখিলোঁ সেইটো এটা আছিলে ৰিচাৰ্চ আৰ্টিকেল এটা, ইমান টাইম লগা নাইতো পঢ়িবলৈ। পঢ়াৰ অভ্যাস থাকিলে পটককে, আৰু কি হয় আপোনালোকৰ এতিয়া পৰীক্ষাৰ ষ্টুডেণ্ট যেতিয়া চব বস্তু মনত ৰাখিবলৈ পঢ়া নিচিনা হয়, প্ৰেছাৰ যে আৰে এইটো মনত ৰাখিব লাগিব, সেইটো মনত ৰাখিব, তাৰপিছত ইমানখিনি আৰু নতুন বস্তু নাচাওঁ সেনেকুৱা টাইপ। কিন্তু সেনেকুৱা প্ৰেছাৰ নল'ব, বস্তুটো কি হয় যে জানিবলৈ চাব প্ৰথমতে। আৰু মই কৈছো নহয় এতিয়াৰ পৰা মানে এভৰি ডে মানে অকমান অকমান হ'লেও পঢ়ি থাকিব, মানে এটলিষ্ট 500-600 ৱৰ্ডছ পঢ়ি থাকিব। ক'ত কামত আহে মানে আপুনি গম নাপায় সেই আইডিয়াছ বিলাক। আজি এইটো বহুত ধুনীয়া আৰ্টিকেল আছিল অপিয়াম ট্ৰেডৰ ওপৰত, যিটো আৰ্টিকেল আছিল গোটেই ব্ৰিটিছ কলনিয়েলিজিম ৱাজ শ্বেপড বাই অপিয়াম ট্ৰেড অফ 17th and 18th century, no 18th and 19th century. আমাৰ অমিতাভ ঘোষেতো নভেলেই লিখিছে বহুত কেইখন সেইটোৰ ওপৰত। চ' মানে ডোন্ট হেজিটেট টু ৰিড, দেখিলে পঢ়িব পেলাব লাগে। চিভিল চাৰ্ভিচ এছপাৰেণ্টৰ সেইটোৱে মানে ক'ৰবাত পঢ়ি থকা কাগজ এখন দেখিলেও পঢ়ি দিয়ে, মানে পঢ়ি দিয়াটো একো ডাঙৰ কথা নহয়। কম্প্ৰিহেনশ্যন স্কিলটো পুৰা লাগে মানে এইটো পৰীক্ষা। জাষ্ট অকল পৰীক্ষাখিনিহে পঢ়িম বা মই এইটো ন'চন নাথাকিব যে মই ইনফৰমেশ্যন ল'ম ক'ৰবাৰ পৰা আৰু সেইখিনি ইনফৰমেশ্যনে ৰিভিল কৰিম পৰীক্ষা। বহুত বস্তু আপোনাৰ মানে ইনষ্টিংক্টত আহি যায়, আণ্ডাৰষ্টেণ্ডিঙত আহি যায়, আৰু পৰীক্ষাত সেইখিনি বস্তু মানে কাম কৰি যায়। তোৰ পৰা কথা কিছুমান আইডিয়াছ কিছুমান ক'ৰবাত পোৱা, ইউ কেন লিংক এণ্ড মেক চেন্স আউট অফ ইট। ফৰ ডেট ইউ হেভ টু বি এন এভিড ৰিডাৰ। মানে মই এতিয়া মেইনছ ভাল কৰিবলৈতো সেইটো বহুত দৰকাৰী। ইউ হেভ টু ৰিড এ লট। ৰাইটিং চাইটিংটোতো আহিবই, কিন্তু ৰিডিং হেবিট ইজ ভেৰি বেনিফিচিয়েল। দেখিলে পঢ়ি দিব। আৰু আজিকালিতো আৰু ভাল চ'ৰ্চেছ পায়েই, মোবাইলটো খুলিলে হ'ল, চ' অপশ্যন থাকে।
সো সিসেটৰ কাৰণে হেতু কৰিব যে পাৰ্টিকুলাৰলি ধৰক এভাৰেজেছৰ ওপৰত কোৱেশ্চন দুটামান পাৰ্চেন্টেজৰ কোৱেশ্চন দুটামান কৰি ল'ব আৰু যদি নোৱাৰে বোলে পাৰা নাই বস্তুটো কৰিবলৈ তেতিয়া ইউটিউবত অকমান ভিডিঅ' চাই ল'ব হেৰি যে কেনেকে সলভ কৰিছে বহুত পাই যায় আজিকালি সলভ হেৰি এভাৰেজেছ কোৱেশ্চন সলভ বুলি মাৰিলে গুগলত পাই যায় সেই হিচাপত সেইটো ফৰ্মেটে ফ'ল' কৰিলে হ'ল কোৱেশ্চনছ বিলাক আহিব সেইদিনাখন আপুনি কিবা এটা টেপৰ কথা এটা সুধিছিলে সেইটো গম পালে নাই কেনেকে কৰে পানী পাইপৰ কিবা কিবি সুধিছিল যে পাৰিছো কিন্তু ছাৰ ইমান ছাৰ ক্ৰিষ্টেল ক্লিয়াৰ হোৱা নাই তাৰমানে ছাৰ এই বস্তুবিলাক যে যিবিলাক আপোনাৰ মানে ৱৰ্ক ডান ৰিলেটেড যিবিলাক বস্তু থাকে মানে এটা মানুহে কিমান কাম কৰিছে বা কাম এটা কৰোঁতে কিমান হ'ব তো সেইটো মানে এইবিলাকতো ইউনিটেৰী মেথড আমি যিটো আগতে শিকিছিলো সেইটোৰে বস্তু ন এইটো এক্সটেনশ্যন আমি গোটেই বস্তুটো চাব লাগে যে হয়তো এক ঘন্টাত কিমান ফিল হৈছে বা এদিনত কিমান কাম হৈছে সেইটো দি নি পেলাই ইকুৱেট কৰি পেলাই আমি বস্তুটো ফাৰ্ডাৰ এক্সট্ৰাপোলেট কৰিব লাগে চাপ'জ চে এক্সাম্পল এটা টেংক এটা আছে এইটো বোলে 1 ঘন্টাত ইমানখিনি ফুল হয় আৰু 2 ঘন্টাত বোলে ফুল হয় আৰু 1 ঘন্টাত বোলে উঠায় তো তেতিয়া আপোনাৰ সেইটো বস্তুটোত আপুনি চাব লাগে অ'কে 2 ঘন্টাত ফুল হয় তেতিয়া 1 ঘন্টাত কিমান হ'ব 1 ঘন্টাত হাফ হ'ব হা তাৰপিছত এইটোত এমটি হৈ যায় কিমানত 1 ঘন্টাত এমটি হৈ যায় চ' তেতিয়াহ'লে 1 ঘন্টাত ইয়াত হাফ 1 ঘন্টা যোৱাৰ পিছতো ইয়াত আধা ফুল হ'ব তাৰপিছত এইখিনিতো ইয়াৰ আধা গুচি যাব তাৰমানে কিমান থাকিলে তাৰমানে 25% থাকিলে 1 ঘন্টাত চ' সেই হিচাপত আপুনি 1 ঘন্টাত 25% ফুল হৈ থাকিলে তেতিয়া গোটেইটো ফুল হ'বলৈ কিমান কৰিব লাগিব 4 ঘন্টা কৰিব লাগিব সেনেকুৱা টাইপ কথা আৰু বুজি পাইছে না কথাটো কি কৈছো মই য়েছ ছাৰ বুজিছো এই বস্তুবিলাক সিম্পলিফাই কৰি দিব তেনেকে ধৰক পাৰ্চেন্টেজ বস্তুবিলাক ফ্ৰেকশনত লৈ যাব এভাৰেজেছ কি আৰু মাল্টিপ্লিকেশ্যনে হয় এভাৰেজেছ অংকবিলাক হেৰিটো লগত কিবা এটা নাম্বাৰ আৰু হেৰি মিন মিডিয়ান মডৰ বস্তুবিলাকটো মানে একচুৱেলি আমাৰ কি হয় বস্তুবিলাকৰ লগত ইউজটো নহ'লে মানে অকমান হেজিটেট কৰা যায় আৰু আমাৰ এনেও অসমত মেথছৰ বেছটো বহুত বেয়া আমাৰ স্কুলিঙতে আমাৰ ইমান বেছি ভাল নাছিলে আমাৰ ইয়াত মেথছৰ আমি যেনেকুৱাবিলাক এক্সপ'জাৰ পাইছিলো এইটো মানে মই দেখো যে ইউ পি বিহাৰ চিহাৰত এইটো কিন্তু বহুত ভাল থাকে মেথছত সিহঁতৰ মানে সৰুৰ পৰাই মানে সিহঁতক চেলেঞ্জিং কুৱেশ্যন দিয়ে আমাৰ ইয়াত মানে সেই যিকেইটা পৰীক্ষাত এক্সাম্পল আহে সেইকেইটাকে কৰি পেলাই মানুহ হৈ যায় চ' মেথছত আমাৰ ল'ৰা ছোৱালী একদম মানে মই দেখিছো নহয় মানে মানে বহুত কমৰহে ভাল থাকে ত' সেইটো কাৰণে মেডিকেলৰ প্ৰতি বেছি এট্ৰেকশ্যনটো আমাৰ ইয়াত কিন্তু বেচিক আইডিয়াজ বিলাক থাকিলে কিন্তু চল্ভ হৈ যায় আৰু ইয়াত ইমান টান নাহে নহয় একদম বেছিকলৈ লৈ যাব ভাস্বতী পাৰিবনে নাই চিছেট বাকী স্যাৰ ৰিজনিং আৰু কম্প্ৰিহেনচনটো খিনিতো পাৰো খালি এই অংকখিনিতহে কেতিয়াবা মাজে মাজে অকমান গণ্ডগোল হয় স্যাৰ কৰি আছো স্যাৰ দুই এটাকে কিন্তু কৰি তথাপিও থাকিব কৰবাত এইবিলাকে আহিব এই বেটছমেন এটাই বোলে ইমানখিনি ৰান কৰিলে 6 নম্বৰ ইনিংছটোত কিমান হ'ল সেনেকুৱা টাইপ কুৱেশ্যন তাৰপৰা ফ্ৰেকশ্যনৰ কুৱেশ্যন দুটামান আহিব পাৰ্চেন্টেজৰ আহিব এইবিলাক ইমান মানে বস্তুটো লৈ ভয় নাখাব নোৱাৰিলে নোৱাৰিব যিটো পাৰে ইজি কুৱেশ্যন থাকিব ডোন্ট বডাৰ আগতে জিএছ পেপাৰ 1খন ভাল হৈ গ'লেতো এনেও ভাল লাগিব মনটো সেইটোতে ধৰি যাব হয় স্যাৰ কৰি আছো কৰি ল'ব প্ৰথম নিজৰ ষ্ট্ৰেংথত খেলিব প্ৰথম 1 ঘন্টাত যিখিনি পাৰে ভালকে কৰি ল'ব পঢ়াখিনি তাৰপিছত যেতিয়া গম পাই গ'ল যে অ'কে 30টা মান ওলাই গ'ল 1 ঘন্টাত তাৰপিছত তো লাহে লাহে কৰি থাকিব আৰু যেটা পাৰে আচ্ছা আজি আমি ইয়াতে মই এটা এগেইন টেক্সেশ্যন চিষ্টেমে হয় মাৰাঠাৰ সৰঞ্জামী চিষ্টেম এইটো বেচিকেলি ইট ৱাজ লাইক চিমিলাৰ টু হোৱাট দ্য মনচবদাৰী ৱাজ ফৰ দ্য মোগলছ মানে চলজাৰ্ছ বিলাকক কেছ দিছিলে আৰু যিবিলাক মানে কমাণ্ডাৰ্ছ হা তেওঁলোকক হেৰি দিছিলে ৰেভিনিউ গ্ৰান্টছ দিছিলে মানে বেচিকেলি লেণ্ড দিছিলে তাৰ পৰা তেওঁলোকে দে কুড কালেক্ট দ্য ৰেভিনিউ অফ দেট লেণ্ড ঠিক আছে চ' এগেইন দিছ শ্ব'জ হোৱাই আমাৰ যে মেডিয়েভেল ইণ্ডিয়াৰ পলিটিকেল ষ্ট্ৰাকচাৰটো এনেকুৱা আছিলে বা মিলিটাৰী ষ্ট্ৰাকচাৰছ বিলাক এনেকুৱা আছিলে যিটোৱে নেচাৰেলি মানে কাইণ্ড অফ এটা ফিউডেল ষ্ট্ৰাকচাৰ এটা ক্ৰিয়েট কৰিছিল ফিউডেলিজম ৱাজ ক্ৰিয়েটেড ফিউডেলিজম মানে কি জানে নাই ফিউডেলিজম মানে when there is no or the central authority is relatively weaker চেন্ট্ৰেল অথৰিটিটো উইক হয় আৰু
there is preponderance of regional players. Regional very বহুত বেছি থাকে এটো ইউৰোপতো এটা মানে মেসিভ ফেজ এটা আছিলে feudal lords বুলি কৈছিল house of lords UK আছে these are basically the feudal lords of the olden times so সেই আইডিয়াস বিলাক ইন্ডিয়াটো এটা ফর্মত হৈছিল আৰু নেচারাল কথা তেতিয়া কমিউনিকেশন ইমান ভাল নহয় নেটৱৰ্ক মানে ৰোডস ভাল নহয় সো কেনেকে এটা সেন্ট্রাল অথৰিটি ইমান দূৰ দূৰ এৰিয়ালে কন্ট্ৰোল কৰিব সো তাত লোকেল যাক কন্ট্ৰোল দিব হিটো এটা ইন্ডিপেন্ডেন্স এটা হেৰি হ'বই ন ক্ৰিয়েট হ'ব এটা এটো আমাৰ আগতে আমাৰ ফৰেন সার্ভিসৰ ক্ষেত্ৰতো দেখা পাওঁ যেতিয়া মানে ইমান বেছি মানে কমিউনিকেশন বেছি ভাল নাছিল তেতিয়া যিবিলাক বেলেগ কান্ট্ৰিত থকা আমাৰ এম্বাসেডাৰ্স বিলাক আছিল they were like মানে very much independent মানে ৰজাৰ নিচিনা আছিল এতিয়াতো সব মানে any place in the world is just 24 hours away maximum 24 ঘণ্টাত আপুনি গোটেই পৃথিৱীখন ঘূৰিব পাৰে সো সেই আগৰ নিচিনা মানে ফ্ৰীডমটো নাই তো এইবিলাক মানে সেম আইডিয়া সেইটো বেলেগ বেলেগ ফিল্ডত বেলেগ বেলেগ হেৰিয়ত আহে আৰু পলিটিক্যাল ফিল্ডত ফিউডালিজম হিচাপে আহে এডমিনিষ্ট্ৰেটিভ ফিল্ডত মানে আমি ক'ব পাৰো এইটো মানে মোৰ অটনমি বা লেছ অটনমি হিচাপত আহে So Horanzami system, just be mindful. Maratha word association to important হয় history. মানে কি হয় আমাৰ পৰীক্ষাটো পাছ কৰিবলৈ কিছুমান মানে ফ্যাক্টস কিছুমান ভোকাবুলাৰি আৰু কিছুমান টার্মস মানে রিলেটেড টু ভোকাবুলারি অনলি এইবিলাক আমি জানিবই লাগিব মানে these are your মানে assets তাৰ উপৰি concepts will be there which will bind everything but এইখিনিও নেসেসারি হয় এইখিনি বহুত নেসেসারি হয় নহলে মানে আপোনাৰ কনসেপ্ট খিনি আপুনি এবস্ট্ৰাক্ট হৈ যায় কথাবিলাক মানে এবস্ট্ৰাক্ট হৈ যায় এটো পেপাৰ পত্ৰ পঢ়িলে এতিয়া আপোনালোকে পেপাৰ পত্ৰ যেতিয়া প্ৰিলিমছৰ পিছত পঢ়িব ন এই ফ্যাক্টস বিলাকত গুৰুত্ব দিব টাৰ্মস বিলাকত গুৰুত্ব দিব যেনেকৈ সেইদিন কালি আমি ক্ৰছ ভোটিঙৰ কথা ক'লো এটা গগনিয়ানত যিখিনি বস্তু নিউজত আহিব গগনিয়ান becomes important for means human space flight এটো জিএস পেপাৰ 3 জিএস পেপাৰ 3 আহিব পাৰে জিএস পেপাৰ 1 তো আহি যাব পাৰে অসমত ক'ব নোৱাৰি কোনটো আহে টু সাগে আহিব নালাগে কিন্তু again you cannot guarantee Cochin was the first capital of Portuguese in India which was later shifted to Goa by Nino de Cunha correct who among the following was associated with Battle of Condor Robert Clive in fact yate he did well etu Madrasat thakute asile and that led to his eventual rise as a military general etu newsot asile Bhima Koregaon paisile ne news to I think 2-3 বছৰ পৰা আছে গোটেই হোৱা মানুহ এৰেষ্ট কৰি থৈছিল যে গভৰ্ণমেণ্টে ভীমা কোৰেগাঁও শুনিছে না নাই এটা যে হেৰি আছিলে মানে কাইন্ড অফ লেফটিষ্ট এটা হেৰি এটা চলি আছিল এজিটেশন এটা চলি আছিল মানে they were celebrating the victory of মানে এই এখিনিৰ যিখিনি মানুহ আছিল মানে lower caste মানুহ they were celebrating the victory over the Marathas in this third Anglo-Maratha war because they fought on behalf of British so hetu again etu nationalistic view le ami sale nohobo karon he সময়ত there was nothing called India India was divided into multiple nations so hetu point of view pa sai pelai jodi sao eta iman bondogol nai kintu eta iman we are living in so much of a polarized times মানে ভীমা কোৰেগাঁও নিউজটো শুনা নাছিলে কত শুনিব লাগে ব্যাকওয়ার্ড কাস্টার আছিল তেওঁলোক স্যার এসসি হেৰি আছিলে কি আছিলে টুলা কিবা এটা বেলেগ এটা গ্ৰুপ আছিলে সো এইটো লৈ পেলাই এই গোটেই সোপা সেইটো প্ৰটেষ্টত যিখিনি এছ'চিয়েটেড আছিলে স্কলাৰ্ছ একাডেমিচিয়ান বহুতখিনি জেলত থৈছিল এই কি কোনোবা এজন মাজতে ঢুকাইছিলো জেলত সো যেটো যি নিউজটো সেইটো জানিব লাগে ভীমা কোৰেগাঁও এছ'চিয়েটেড উইথ থাৰ্ড এংলো মাৰাঠা ৱাৰ আমি অলৰেডি সেকেন্ড খনলৈকে পঢ়িছো এখনটো আমি যিখন প্ৰথম হৈছিলে 1767 পৰা 69 আৰু 1802 যিখন আছিল সেইখন পঢ়িছো থাৰ্ডখন ইয়াৰ পিছত হ'ব আমি এটা পঢ়িম থাৰ্ড এংলো মাৰাঠা ৱাৰ ইভেন্টুৱেলি মানে তেতিয়ালে বিকজ মাৰাঠা ৱাজ এ কনফেডাৰেচি মাৰাঠা সেন্ট্ৰেল কমান্ড যদিও পুনেত আছিলে বাট পুনে সাতাৰাত যেটো মেইন সেন্টাৰ আছিল that was like a মানে
nominal head. Maratha power was always a federation, a confederation. Confederation মানে কি জানে ন? It is like in normal times you are independent, and when a threat or enemy or any war comes, then you combine together and fight. So Britishৰ যিটো ফাৰ্ষ্ট এংলো-মাৰাঠা ৱাৰত লাইক ইহঁত দুটাৰ মাজতে যুদ্ধ লগাই কোনোবা এটা ফালে ব্ৰিটিছ আহি পেলাই সেনেকে এডভান্টেজ ললে। ফাইনেলি সেনেকে ফাৰ্ষ্ট ছেকেণ্ড যোৱাৰ পিছত তেতিয়াও ইফালে সিফালে দুই এটা নিউট্ৰেল আছিলে, কেইটামান বেলিজাৰেণ্ট আছিলে তাৰ মাজতে। বাট so that is how Marathas were neutralized. Consider the following statement: Buddhism preached by Buddha was propagated by Ashoka as Hinayana. I just for information disu aru correct statement hoy duita Hinayana hoy aru Mahayana Buddhism etu kune ako to only dise only here dise Hinayana আছিল to Ashoka ar Buddha original যেটো Buddhist philosophy আছিল হেতু Hinayana কয় পিছত যেটো Kanishka টাইমত কুশানছৰ টাইমত যেটো আহে হেতুকে Mahayana কয় প্ৰথমতে বুদ্ধিষ্ট সামহিকা বিলাক হয় বিৰাট কনফিউজন থাকে সব মহায়ানা হিনায়ানা সব আৰে তেতিয়ালে আপুনি বস্তুটো ভালকে কিটা পঢ়াই নাই দ্যাট ইজ হয় এটো কনফিউজন আছে আকৌ মানে যেতিয়া প্ৰথম বুদ্ধি মানে আফটাৰ দ্য ডেথ অফ বুদ্ধা তেতিয়া বুদ্ধিষ্ট কনফাৰেন্স হল যে কিটো হিচাপত হ'ব সো তেতিয়া প্ৰথমবাৰৰ বাবে যেতিয়া হেৰিয়ত হল চাৰিটা হেৰি আছিল নেকি চাৰিটা কনফাৰেন্স হৈছিল তাৰপিছত এই অশোকাৰ টাইমত যেতিয়া হৈছিল তেতিয়া মানে অৰিজিনেল আইডিয়া वाज পপুলাৰ পিছত যেতিয়া কুশানাৰ সময়ত যেতিয়া হল যে ওকে বুদ্ধক আমি মূৰ্তি পূজা সতি পূজাৰ লগতো এছ'চিয়েট কৰিম বা এইবিলাক মানে হিন্দু হেৰিৰ লগতো অকমান মানে এছ'চিয়েট কৰাৰ নিচিনা হল তেতিয়া মানে আগৰ ফৰ্ম অফ বুদ্ধিজম वाज কাইন্ড অফ মানে সাইডলাইন সো এতিয়া মানে মূৰ্তি পূজাৰ হিচাপত বিকজ আপোনালোকে দেখা পাব সেই সময়লৈ ধৰক এই গ্ৰীকো ৰোমান আৰ্ট এই যেটো গান্ধাৰা স্কুল অফ আৰ্ট আমৰাৱতী স্কুল অফ আৰ্ট এইবিলাক পপুলাৰ হয় মানে বুদ্ধাৰ ষ্টেচু বিলাক ধুনীয়া ষ্টেচু বনাই ন এবাৰ এইবিলাক বস্তু ভালকে পঢ়ি পেলাব লাগে এবাৰ কমপ্লিট হ'ব লাগে ফাউন্ডেশনাল নলেজটো নহলে কি হয় পৰীক্ষালে মানে যদি সদায় ষ্টপ গেপ টাইপ হয় তে দিগদাৰ দুইটা কাৰেক্ট হয় দেই এইটো আচ্ছা এইটো মই এগেইন ফৰ ইউৰ ইনফৰমেশ্যন দিলো কেতিয়াবা ৱৰ্ড এছ'চিয়েশ্যন আহি যায় আমি চাম হাৰাপ্পা মহেঞ্জোদাৰো মানে লোথালত ডকিয়াৰ্ড এখন পাইছিলে এনেকুৱা প্ৰমিনেন্ট হাৰাপ্পান সাইটস কেইটামান আমি জানিব লাগে লোথালত ডকিয়াৰ্ড পাইছিল আই থিংক সবেই জানে কালিবাংগানত ক্লাউড ফিল্ড মানে এটা হাল বোৱা মানে হেৰি পাইছিল মানে হাল বোৱা পিছত পথাৰখন যেনেকুৱা হৈ থাকে ন এনেকুৱা টাইপ মানে পাইছিল সো ইট শোড দ্যাট এগ্ৰিকালচাৰ ওয়াজ দেয়াৰ মানে আমি কেতিয়া কথা কৈ আছো হাৰাপ্পা we are talking about say 2600 24 নে 2600 BCE আৰু হেতু সময়ত লাইক obviously এগ্ৰিকালচাৰ তাৰ আগতে আহিছিল আমাৰ আমি জানো কাশ্মীৰ জাসনতো পাইছো এভিডেন্স তো কালিবাংগান was মানে হেতু কেতিয়াবা এই হেৰি আহিছে মেছেজ ফলোইং আহিছে ঢোলাবিৰা এগেইন ইণ্ডিয়াত আটাইতকৈ ডাঙৰ সাইট হেতু হাৰাপ্পান সাইট ইন ইণ্ডিয়া আটাইতকৈ যেটো ডাঙৰ হয় ইয়াতে ইনস্ক্ৰিপশন বহুত এইবিলাক হেৰি বাই স্ক্ৰিপ্ট large 10 large size signs of Harappan script largest excavated Harappan site in India বাকি বিলাক মানে properly preserved আছে মানে it is in good condition তাৰ পিছত continuous settlement from pre Harappan to late Harappan period তাৰপিছত বনাৱলী তাতে চুৰি বেংগলছ পাইছিলে বাকি এইবিলাক পাইছিল টেৰাকোটা প্লাউ চাও মাজতে এইবিলাকত হেৰি হৈ আছিলে এক্সকাভেশন হৈ আছিলে যোৱা বছৰ আচ্ছা with reference to trade in 18th century Bengal became a key opium producer okay Indian trade primarily revolved around timber exports decline of Mughal empire okay কোনটো statement correct হয় ইয়াতে Sir, statement 1 to correct হয় মানে opium actually state monopoly হৈছিলে in fact মই এটো কথা মেনশন কৰিব থাকি গল সাগে 1773 when Hastings যেতিয়া আহিলে when he became Governor General of India one of the important things that he did was make opium a state monopoly
তাৰ আগতে ওপিএম ইউজটো আছিলে, মই আজি তাকে আহি আৰ্টিকেলটোতে সেইবিলাক বস্তু পাইছো যে ওপিএম ৱাজ লাইক এ লাক্সাৰী আইটেম। মোগলৰ ৰুলাৰ্ছ বিলাকেও ইউজ কৰিছিলে বা বাকী কোড হেৰি কমন মানুহৰ কাৰণে এইটো ফিজিবল নাছিলে, বিকজ এইটো প্ৰচেছ কৰি পেলাই হেৰি কৰে, ডাইৰেক্ট কনজিউম নকৰে পপি চিড বিলাক যিবিলাক। আৰু এইটো ইণ্ডিয়াত ইণ্ডিজিনাছ নাছিলে, বাহিৰৰ আপোনাৰ ৱেষ্ট আফ্ৰিকা সেইফালে আৰু মিডল ইষ্ট ফালৰ পৰা অহা, চ' এক্সটিক হিচাপে আহিছিলে। কিন্তু এইটো বহুত চিগনিফিকেণ্ট বস্তু এটা, মানে কিয় হৈছে আজি আমি গম পাম। আমি এতিয়া যিটো ব্ৰিটিছ গোটেই কলনিয়েলিজিমৰ গোটেই হেৰিটো পঢ়িমতো, তেতিয়া আমি গম পাম কলনিয়েলিজিম কি হয় বা কেনেকুৱা কেনেকুৱা টাইপৰ ৰিলেশ্যন হৈছে। এতিয়া এইটো কুৱেশ্যন একচুৱেলি মোৰ ফ্ৰেমিংটো অকমান মানে মই মিছলিডিং হ'ল। মই একচুৱেলি ইণ্টেনশ্যনটো এইটোতে যাবলৈ নাছিলে। মোৰ কথাটো আছিলে যে কি আপোনালোকক ট্ৰিটি অফ চালবাইৰ চিগনিফিকেন্সটো বুজাবলৈ এইটো কুৱেশ্যন দিছিলো। মানে শ্ৰীৰংগাপট্টনমতো টিপু চুলতান হাৰিলে ন অলৰেডি। চ' ইয়াতে মই এনেকে সুধিছো যে হুইচ ট্ৰিটি ক্ৰিয়েটেড কণ্ডিশ্যনছ ফৰ ব্ৰিটিছ টু ইভেঞ্চুৱেলি উইকেন এণ্ড ডিফিট মাইচুৰ আণ্ডাৰ টিপু চুলতান। মানে শ্ৰীৰংগাপট্টনম ৱাজ এ ট্ৰিটি ডান বাই ব্ৰিটিছ আফটাৰ ডিফিটিং হেৰি টিপু চুলতান। বাট চালবাইত কি হৈছিলে? চালবাইত এইটো এনচিয়ৰ কৰা হৈছিল যে মাৰাঠাজ এণ্ড নিজাম উইল নট চাইড উইথ টিপু চুলতান if British attacked them, Mysore. British became stronger. So, in a way, Treaty of Salbai isolated Tipu Sultan, and that paved the way for his decline. So, মই এক্সপেক্ট কৰা নাই APSC এনেকুৱা কুৱেশ্যন দিব বুলি, কিন্তু মই আপোনালোকক এই দুটা ট্ৰিটিৰ মাজত ডিফাৰেন্সটো বুজাবলৈ চেষ্টা কৰিছো, কনচেপ্টটো বুজাব চেষ্টা কৰিছো। চালবাই কিয় ইম্পৰ্টেণ্ট হয়? শ্ৰীৰংগাপট্টনম ৱাজ এ মানে কি আৰু ইটছ এ ট্ৰিটি আফটাৰ ইউ আৰ গেটিং ডিফিটেড। তাত কোনো ষ্ট্ৰেটেজিক অবজেক্টিভ নাছিলে। শ্ৰীৰংগাপট্টনম ৱাজ জাষ্ট ফৰ মানে পানিচিং টিপু চুলতান, কিন্তু চালবাই হেড ষ্ট্ৰেটেজিক অবজেক্টিভ। বুজি পাইছে নে? লিংক কৰিব পাৰিছে কথাটো? Yes, sir. Who among the following governor generals created the coordinated civil services of India, which later came to be known as Indian Civil Service? Cornwallis, obviously. এইটো কুৱেশ্যন আহিছিলে বাই ৰেগুলেশ্যন ইন 1793। আমি যে কালি যিটো পঢ়িছিলো, ডিষ্ট্ৰিক্ট কালেক্টৰ ৱাজ ডিপ্ৰাইভড অফ হিজ জুডিচিয়েল পাৱাৰ্ছ। কাৰণটো হৈছে চি, লৰ্ড কৰ্ণৱালিছ ৱাজ এলাৰ্মড এট দ্য এক্সটেন্ট অফ পাৱাৰ কনcentrated in the district collector and felt that such absolute power was undesirable in one person. ঠিক আছে। আৰু try to stay healthy, this couple of weeks. Don't fall sick. No time to fall sick now. এতিয়া 5 দিন বা 3 দিন 4 দিন বহা মানে গেম অভাৰ। অকে, কালি আমি প্ৰথম ফেজটোৰ কথা কৈছিলো। আমি 3টা ফেজত কলনিয়েলিজিম ভগাইছো। আৰু মানে কলনিয়েলিজিম বেচিকেলি এটা এনেকুৱা এটা ৰিলেশ্যন য'ত নেকি দ্য মেট্ৰপল এক্সপ্লইটছ দ্য কলনি ফৰ ইটছ অন ইণ্টাৰেষ্ট। কিন্তু প্ৰথম ফেজটোত যিহেতু ব্ৰিটিছৰ টাৰ্গেট আছিলে যে ব্ৰিটিছে মেক্সিমাম ৰেভিনিউ ইয়াৰ পৰা নিব। ব্ৰিটিছ মানে তেতিয়াতো ইষ্ট ইণ্ডিয়া কোম্পানী আছিলে। চ' when we talked about the phase of 1757 to 1813, 1757 পৰা 1813 তেওঁলোকৰ উদ্দেশ্য আছিলে যে let us take maximum money out or মানে resources out of India. So সেইটো কাৰণে মানে ট্ৰেডৰ ওপৰত কন্ট্ৰল কৰাটো বেছি ইম্পৰ্টেণ্ট আছিল। তো সেইটো কাৰণে তেওঁলোকৰ ইণ্ডিয়াৰ ওপৰত বাকী পলিচি বিলাক মানে অকণ ৰিলেক্সড আছিল, যে এনেক্সেশ্যনো বেছি কৰা নাছিলে, ছ'চিয়েল ছেক্টৰটো বেছি সোমোৱা নাছিল। আমি সেইটোকে বস্তু আমি তেওঁলোকৰ প্ৰেক্টিকেল পলিচিটো দেখাম। কিন্তু লাহে লাহে যেতিয়া বাই 1813 কি হৈছিলে, অলপমান 1813 আগৰ পৰাই সেইটো মুভমেণ্ট আমি দেখা পাওঁ যে British started becoming more aggressive. Why? Because the dominant theme of colonialism was changing from being a মানে monopolistic trade oriented to becoming an industrial capitalist idea of colonialism. Industrial capitalism মানে কি? The fact that India will be not only used as a area for trade, but তাৰ লগতে it will be used as a source for raw materials as well as a market for their products, and thirdly as a place for investment.
ইনভেষ্টমেণ্ট হ'ব, মাৰ্কেট হ'ব আৰু ৰ মেটেৰিয়েলো আহিব। চ' ইমানখিনি যদি আপুনি ইণ্ডিয়াত কৰিব লাগে, নেচাৰেলি আপুনি ইয়াত এবচেণ্টি মানে কৰিলে নহ'ব কামটো, হয় নাই? পুৰা অনলাইন কৰিলে নহ'ব, অফলাইন কৰিব লাগিব কামবিলাক পুৰা, হয় নাই? গ্ৰাউণ্ডত গৈ পেলাই। চ' সেই বস্তুটো আমি ট্ৰেণ্ডত দেখা পাম। এই বস্তুটো ধৰিব পাৰিলে ন আপোনালোকে পলিচিৰ ডিফাৰেন্স বিলাক গম পাই যাব, মানে গোটেই ফেজটোত মানে কলোনিয়েলিজিমৰ কোনটো বস্তু ক'ত কিয় হৈছিল সেইটো আইডিয়াটো পাই যাব। বুজি পাইছা কথাটো? চ' নাও উই উইল সি গ্ৰেটাৰ ইণ্টাৰভেনশ্যন ইন ইণ্ডিয়ান এফেয়াৰ্ছ। চ' এইটো ফেজত যিটো পলিটিকেল অবজেক্টিভ আছিলে, মানে উই আৰ টকিং এবাউট দ্য ইণ্ডাষ্ট্ৰিয়েল capitalist phase, that is from 1813 to 1858. So A2 phase out, so to political policy was bring more states under direct control. Mane, the policy of annexation was actively followed. Mane, we will see when, say for example, Lord Hastings 1813 or 23. When he was the Governor General, Anglo-Nepal War. It was in news recently. A Lipulek Pass, sort of area was contented by Nepal. The Mahakali River kuntu tributary border actually hobo lage India aru Nepalor. সেই বস্তুটোৰ একদম জটকটৰ ঘাইটো এই যুদ্ধখন। So actually আপোনালোকে জানে নাই নেপালৰ control, it was extended to even Sikkim and as well as উত্তৰাখণ্ডৰ যিখিনি গাৰৱাল আৰু কুমাউন ৰিজন আছে তালৈকে নেপালৰ কন্ট্ৰল আছিলে বিফোৰ দ্য ৱাৰ উইথ উইলিয়াম হেষ্টিংছ বা লৰ্ড হেষ্টিংছৰ সময়ত যিখন যুদ্ধ হৈছিল তাৰ আগলৈকে। কিন্তু তেতিয়া প্ৰথমতে the Nepalese lost to the British and the Treaty of Sugoli 1816 was signed. So ইয়াৰ consequence to asile je obviously annexation of territories of that was earlier with Nepal, and secondly Nepal became a subsidiary ally আৰু মানে বাফাৰ, it became a buffer state. মই কৈছো সেই সময়ত আৰু এটা ব্ৰিটিছৰ কাৰণে থ্ৰেট আছিলে ইনভেজন অফ ৰাছিয়া এণ্ড ফ্ৰান্স, এইটো এটা থ্ৰেট আছিলে ব্ৰিটেইনৰ কাৰণে। তাৰপিছত second important event during this period was the third Anglo-Maratha War, that is from 1817 to 1818. আপোনালোকে পৰীক্ষাৰ কাৰণে মনত ৰাখিব লাগিব যে মানে ইয়াৰ ৰিজাল্টটো কি আছিলে। Result was that obviously British won, and the British signed the treaty to নামটো কি আছিলে, treaty to নামটো বাদ দিয়ক, নামটো ইয়াত হেৰি নহয়, treaty with Peshwa. Broke the Maratha Confederacy. Sir, তৃতীয় পুনা নেকি? পুনা হ'ব পাৰে কাৰণ সাতাৰাতে হৈছিল, আই থিংক চাই লৈছো ৰ'ব অনলাইন। Third
ইমান ট্ৰিটি মনত ৰাখিব দিগদাৰ, সেইটো কাৰণে কেইটামান মনত ৰাখিব লাগে আৰু পৰীক্ষাত কামত হৈ যায়। Mandasore. Treaty of Mandasore. Treaty of Mandasore. মনত ৰাখিব আৰু অল দ্য বেষ্ট। কিন্তু মান্দাসৰটো পাহৰা বস্তু নহয়, কাৰণ মান্দাসৰত আৰু এটা ফেমাছ বস্তু এটা আছে, কি জানে নাই? মান্দাসৰ পিলাৰ ইনস্ক্ৰিপশ্যন শুনিছে? যশোধৰ্মন মধ্য প্ৰদেশৰ ওচৰতে হয় এতিয়া। Actually, Mandasor inscription যিটো আছিলে, that was based on donations by the artisans of that area. তো কোনো ৰজাই বনোৱা নাছিলে সেইটো সময়ত, মানে it showed that how active the local industry was. সেই সময়তটো যিটো এটা চিষ্টেম আছিল নহয়, কি বুলি কয়, মেডিয়েভেল টাইমছত যে আমাৰ যিটো আৰ্টিচানৰ গ্ৰুপিং বা ইণ্ডাষ্ট্ৰিয়েল হেৰিটো, এটা টাৰ্ম এটা আছিল নহয়, আৰ্টিচানছ বিলাকৰ যিটো গ্ৰুপ এটা থাকে যে, সেইটো কি বুলি কয়? মেডিয়েভেল ইণ্ডিয়া, এনচিয়েণ্ট ইণ্ডিয়া কাৰোবাৰ মনত আছে নে? বাদ দিয়ক, ফৰগেট ইট, মই যিটো ক'লো পাহৰি যাওক। এইটো মনত ৰাখি, মানে যদি দৰকাৰ এইটো ল'ব, কিন্তু ইয়াৰ পৰীক্ষাৰ কাৰণে কি দৰকাৰী, যে থাৰ্ড এংলো মাইচুৰ ৱাৰৰ ৰিজাল্টটো কি, যে মাৰাঠা কনফেডাৰেচি ৱাজ ফাইনেলি ব্ৰকেন। ঠিক আছে, তাৰপিছত আমাৰ কাৰণে ইম্পৰ্টেণ্ট লৰ্ড এমহাৰ্ষ্ট, 1823 to 28। কি হৈছিলে তেওঁৰ টাইমত? ফাৰ্ষ্ট এংলো কি? Burmese. Anglo-Burmese war. Treaty of Yandabu, 1826. That is how British entered Burma and controlled the sources of raw material in Burma. So again, you can see how British is trying to enter. মানে নিজৰ ফিজিকেল প্ৰেজেন্সটো দেখাব চাই আছে, মানে য'ত অকল ট্ৰেড ইণ্টাৰেষ্টে নহয়, মানে পলিটিকেল ইণ্টাৰেষ্টৰ কাৰণে গৈ আছে। তাতনো কি, তাৰপৰা তেতিয়াতো একো পটেনচিয়েল নাছিল ন ট্ৰেডৰ। আৰু তেনেকে সেইটো সময়তে, এইটো পিৰিয়ডতে there was this annexation of Sindh. বহুতে ক্ৰিটিচাইজো কৰে the way it was done. প্ৰথমতে ফ্ৰেণ্ডলি ট্ৰিটি এটা সাইন কৰি পেলাই through certain tactics British was able to do it, and then annexation of Punjab. যেতিয়ালৈকে ৰঞ্জিত সিং আছিল তেতিয়ালৈকে ঠিকই আছিলে। Once Ranjit Singh was no more, then দুখন যুদ্ধ হ'ল, ফাৰ্ষ্ট এংলো-শিখ war, second এংলো-শিখ war, and after that Punjab was neutralized, and that is how British established their superiority in that region. Kintu, do you know against whom British never won during in the 19th century? কাৰ লগত ব্ৰিটেইনে হাৰা নাছিল, মানে জিকা নাছিল? They had to face defeat on both times. Rajput. Afghans. The দুখন Anglo-Afghan war, they were Afghan war, huge loss of money and soldiers for the British. তাৰপিছত তেতিয়াই মানে হাৰি পেলাই ব্ৰিটিছে আকৌ মানে they were smart in the way, like smart বুলি নকওঁ আৰু very cunning
তেতিয়া আকৌ এটা পলিচি আনিলে, পলিচি অফ মাষ্টাৰলি ইনএক্টিভিটি। আপোনালোকে যদি কিবা কাম কৰিলে মন নাযাব, তেতিয়া কাৰোবাক ক'ব আই এম ইন দ্য ষ্টেট অফ মাষ্টাৰলি ইনএক্টিভিটি। এনেকুৱা নহয় যে মই নকৰো, এনেকুৱা এটা পলিচি লৈ আছো বুলি কৈ দিম। So it is like they are biding their time, not doing anything. Afghans মানে fearsome, মানে এইটো কয় যে আফগানিস্তান is a place where angels fear to tread. No country has ever dominated Afghanistan because সিহঁতৰ কোনো চেণ্টাৰে নাই। চেণ্টাৰ এটা থাকিলেহে এটেক কৰিব। There is no center in Afghanistan না। It's all মানে divided, decentralized. তাৰপিছত আমাৰ next important figure in this period is the person called Lord Dalhousie. Dalhousie is also known as father of modern India. শুনিছে নাই সেইটো টাইটেল ডেলহাউসিক দিয়া? ফাদাৰ অফ Yes, sir. মডাৰ্ণ ইণ্ডিয়া বুলি কয়, কিয় কয় বাৰু? কওকচোন কাৰণবিলাক কওক, কিয় কয়? আপোনালোকেতো মেইন চেঞ্চ লিখিছে। Tell me why Dalhousie is known as father of modern India. Administrative reforms আনিছিলে। Administrative reforms আনিছিলে কি মানে বি স্পেচিফিক কি তেওঁৰ টাইমত কি বস্তু আহিছিল? নয়ন কওক। স্যাৰ মই জনাত স্যাৰ তেওঁৰ টাইমত ৰেলৱে আহিছিলে। ৰেলৱেজ, তাৰপিছত আপোনাৰ সেইটো সময় স্যাৰ কি বুলি কয় টেলিগ্ৰাফ PWD, বহুত ডেভেলপমেন্টৰ কাম হৈছিলে। সেই মই পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্ট, ৰাস্তা PWD হয়। PWD পোষ্ট এইবিলাক হ'ব। সেইবিলাক কাৰণে আমাৰ যিটো মডাৰ্ণ মানে এনি মডাৰ্ণ ছ'চাইটি কিহৰ ওপৰত বেছ হৈ থাকে যে ইটছ এন আৰ্বান ছ'চাইটি না, মডাৰ্ণ ছ'চাইটি। চ' আৰ্বানাইজেশ্যনৰ যিখিনি পিলাৰ্ছ যে ইউ নিড এ গুড কমিউনিকেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ, গুড মানে এইবিলাক মানে পাৰ্মানেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ কিছুমান লাগে, ৰোডছ, ৰেলৱেজ এইবিলাক বস্তু লাগে ন, কমিউনিকেশ্যন ৰিলেটেড বস্তুবিলাক। চ' সেইবিলাক ক্ষেত্ৰত মানে আৰু আৰ্বান গভাৰ্নেন্সৰ ক্ষেত্ৰতো হি ষ্টাৰ্টেড ডুইং থিংছ। চ' এইবিলাক কাৰণে হি ইজ ন'ন এজ ফাদাৰ অফ মডাৰ্ণ ইণ্ডিয়া। বাট এগেইন যদি মেইনছত আহে কুৱেশ্যনটো, তেতিয়াহ'লে এইটো কথা ক'ব যে এইবিলাক বস্তু আনিছিল ন ডাউট, বাট দে ৱেৰ মেণ্ট টু চাৰ্ভ দ্য ব্ৰিটিছ ইণ্টাৰেষ্ট। So in a way, it had no intention of doing good to Indians. Rather, it was based on sustaining the colonial rule. So that resulted in concentration of development in areas where British interests were there. So our imbalance with development because British designed it that way so that they could maximize their gains. Military, commercial, administrative, developmental, welfare state. Britain was not a welfare state. যদিও সিহঁতি কথা বহুত ডাঙৰ ডাঙৰ কথা কি কৈছিলে, হোৱাইট মেনছ বাৰ্ডেন, কি কৈছিলে চিভিলাইজেশ্যন। সিহঁতিটো মানে এনেকে কৈছে মানে ইণ্ডিয়াক ৰুল কৰিবলৈ সিহঁতৰতো একো লাভ হোৱাই নাই, মানে ইণ্ডিয়াৰহে লাভ হৈ আছে। মানে এনেকে ক'লেও ভাল আছিল যে আমাৰ দুইটাৰে মিউচুৱেল বেনিফিট হৈ আছে ইণ্ডিয়াত থাকি পেলাই, সেইটো ক'লে সুভাত দিলে হয়। কিন্তু সিহঁতে কৈছে নাই আমাৰ একোৱেই হোৱা নাই, আমি ইণ্ডিয়ানৰ কাৰণে মানে ইটছ আৱাৰ বাৰ্ডেন। So cunning. এইটো কাৰণে বৰ ভাল লাগিছে ইণ্ডিয়া এইবাৰ যে বেছবলক উৰাইছে যে এতিয়া। Do you know what is baseball? Aggressive cricket হ'ব স্যাৰ, which is being played by ফিল্মছত আহি যাব পাৰে Ben Stokes team. কিন্তু জানে নাই বেছবল কি? একো ডাঙৰ কথা নহয়। আমেৰিকান টাইপৰ কিবা স্পৰ্ট এটা নে Baseball. কিবা দেখিছো, Baseball বেছবল হ'ব। সেইটোৱে নে কিবা? নহয়, এইটো ক্ৰিকেটত টেষ্ট ক্ৰিকেট অলপ এগ্ৰেছিভলি খেলাৰ এটা ষ্টাইল, ইংলেণ্ডত যিটো এতিয়া প্ৰচলিত।
ইংলেণ্ড টিমটোৱে এইটো কাইণ্ড অফ মানে সেইটো আৰু পাব্লিচিটি হৈছে সেনেকে ক্ৰিকেটৰ আণ্ডাৰ ব্ৰেণ্ডন মেকালামৰ ষ্ট্ৰেটেজি এইটো মানে এগ্ৰেছিভ ৱে অফ প্লেইং টেষ্ট ক্ৰিকেট you never know APSC can be quite সুধি দিব পাৰে what is baseball ABC ইণ্ডিয়ান ক্ৰিকেটৰ কিবা বেছবলৰ কিবা আজিহে শুনিছো ছাৰ সেইটো বস্তু মইতো বেছবল বুলিয়ে দি থৈ আহিলো যে যদি আহে একচন হ'ল আছে আকৌ এই মানুহকেইটা এতিয়া পল্লৱী ইহঁতি চাকলিনৰ আকৌ কোনোবা বোলে হেৰি হৈছে কোনোবা ঢুকাইছে ঘৰত পল্লৱী বোলে ক'ৰবাত গৈছে সেইটো কাৰণে আহিব পৰা নাই মই কৈছে মই যে হিষ্ট্ৰী বৰিং পাইছে নেকি বোলো আহিবলৈ আচলতে নহয় এনেকুৱা কথা ওকে আচ্ছা আমি এই ফৰ্মকেইটা দিব লাগিছিলে annexation of Sindh কেতিয়াবা কি আহিব জানে chronology Sindh কেতিয়া annex হৈছিলে 1843 এইটো হৈছিলে 1849 পাঞ্জাব পিছত হৈছিলে এইটো ডেলহাউচি টাইমতে হৈছিলে কাৰণ ডেলহাউচি আহিছিলে কেতিয়া 1848 পৰা 56 লৈ আছিলে কেইটামান মানুহ আছিল একদম মানে টুলবাৰ লগাই দিছিল এটা যিখন যুদ্ধ মানে ফাইনেলি led to annexation of Punjab the name of that battle was Battle of Dun VUN just trivia কুইজত গ'লে কেতিয়াবা সুধিব পাৰে আপোনাক okay so Lord Dalhousie we know him better for a policy কোনে ক'ব পাৰিব এইটো পলিচিটো ডক্ট্ৰিন অফ লেণ্ড very good doctrine of lapse originally conceived by the court of directors in fact long time back banking কৰ টাইমতে এইটো আইডিয়াটো আহি গৈছিল বাট তেতিয়া ইমপ্লিমেন্ট কৰা নাছিলে এতিয়াটো কিন্তু এইটো সময়লৈ মানে বিকজ মন কৰিব we are talking about the time period just prior to the মানে 1857 revolt so তেতিয়াও মানে ব্ৰিটিছ পলিচি was like সেই যিটো অৰিজিনেল আইডিয়াটো যে ইণ্ডিয়াখনক মাৰ্কেট বনাব লাগে ইণ্ডিয়াত ইনভেষ্টমেণ্ট কৰিব লাগে ইণ্ডিয়াৰ পৰা ৰ মেটেৰিয়েল উলিয়াব লাগে প্ৰফিট মেক্সিমাইজ কৰিব লাগে so let us go in all out মানে with little care for what the Indians will think they didn't expect any reactions from India মানে not at that scale it was 57 at হৈছিল so doctrine of lapse was like the height of British arrogance বুলি ক'ব পাৰোঁ কিয় বিকজ ব্ৰিটেনে কি কৰিলে যে যিখিনি ষ্টেটছ আছিল ইণ্ডিয়াত সেই সময়ত যাৰ লগত ব্ৰিটিছ had an association they divided those states into three categories the first is the independent and ally states these were like the Rajput states mainly তাৰপিছত the second category was যিবিলাক আগতে মানে 1864 আগত যিবিলাক মোগল কন্ট্ৰলৰ আছিলে বিকজ 1864 পিছত বক্সাৰৰ পিছততো মোগল
in fact kind of surrendered to the British. So তাৰ পিছত যিখিনি মানে মোগলৰ আন্ডাৰ ডাইৰেক্টলি আছিল আৰু যিবিলাক say post 1817 মাৰাঠাৰ যিবিলাক এৰিয়া কন্ট্ৰলত আছিল Mughal and Maratha areas এই তাৰ succeeding state বিলাক আৰু third category of state was the states established by British. কিছুমান ষ্টেট মানে যেনেকে ধৰক এই থাৰ্ড এংলো মাইচুৰ ৱাৰ এংলো মাৰাঠা ৱাৰৰ পিছত মানে জাষ্ট টু মানে compensate the Marathas, Britain created the state of Satara for the Peshwa. পেছোৱা নহয় তাৰ যিটো কিং পেছোৱাটো বন্ধই কৰি দিলে নাইকিয়া কৰি দিলে থাৰ্ড এংলো মাৰাঠা ৱাৰৰ পিছত কিন্তু মাৰাঠাৰ ৰজাৰ নামত এটা মানে ক'লে যে ৰজা মাৰাঠা কিং উইল ফাংচন ফ্ৰম দিছ এৰিয়া আৰু কোনোবা এজন শিৱাজীৰ মানে পিছৰ জেনেৰেশ্যনৰ কোনোবা এজনক মানে হাৰ্মলেছ মানুহ এটাক বহাই দিলে চ' এনেকুৱা ষ্টেটবিলাক ক্ৰিয়েট কৰিলে চ' এই ষ্টেট তিনিটা কেটেগৰী ক্ৰিয়েট কৰাৰ পিছত আণ্ডাৰ দিছ পলিচি হোৱাট ইট ছেইড ৱাজ ডেট প্ৰথম কেটেগৰী ইজ এক্সেম্পটেড ফ্ৰম দ্য আইডিয়া অফ ডক্ট্ৰিন অফ লেপছ আমি এতিয়ালৈকে অহা নাই ডক্ট্ৰিন অফ লেপছ কি হয় মই আগতে এপ্লিকেশ্যনটো ক'ত হয় এইটো কৈ আছো ছেকেণ্ড কেটেগৰী ৱেৰ ছাপ'জ টু টেক পাৰ্মিশ্যন they will take permission কিহৰ কাৰণে সেইটো কম হয় আৰু থাৰ্ড কেটেগৰী they were totally stopped কি so doctrine of lapse মানে কি যে যেতিয়া এজন ৰজাৰ লেজিটিমেট হেয়াৰ নাথাকে লেজিটিমেট ল'ৰা ছোৱালী নাথাকে তেতিয়া জেনেৰেলি কি কৰে ৰজাবিলাকে এডপ্ট কৰে তো এই এডপশ্যনটো মানে পাৰ্মিট কৰা নাছিলে so এইবিলাক যিবিলাক ব্ৰিটিছে পিছত এষ্টাব্লিছ কৰা ষ্টেট সেইবিলাকত টোটালি পাৰ্মিট নকৰে যিবিলাক আগতে মোগল বা মাৰাঠাৰ আণ্ডাৰত আছিল সেইবিলাকত ব্ৰিটিছৰ পাৰ্মিশ্যন লৈ পেলাই কৰিব লাগিব যদি কৰে ব্ৰিটিছে যদি পাৰ্মিট কৰে তেতিয়াহে হ'ব আৰু যিবিলাক ইণ্ডিপেণ্ডেণ্ট এণ্ড এলাই ষ্টেট আছিল যিবিলাকৰ লগত ব্ৰিটিছৰ সেই সময়ত ধৰক মানে সমান ৰিলেশ্যন টাইপ আৰু তাতে they were like মানে permitted they could adopt anything or adoption issue nasile so obviously this will create furor because the local kings and queens they got agitated because of this when iman eta private and personal affair hiator kingdom to sustain kora kotha aru etur udeshyo to ki eventually jetia yat legitimate hair nathakibo they will get annexed so hidden motive was annexation so they understood it and Jhansi Ki Rani, she was a victim of this. So, A2 war pisot, because they did not have any legitimate hair, the states that were annexed by the British during the reign of Lord Dalhousie, states like Satara, Jaitpur, Udaipur, Jhansi, Nagpur, etc. ঠিক আছে তাৰপিছত আকৌ আৱাধ মানে কি ইউপি উত্তৰ প্ৰদেশ যে এতিয়া আমাৰ আগতে আৱাধ আছিল আমি বেটল অফ বাক্সাৰৰ সময়তে দেখিছিলো বেটল অফ বাক্সাৰ কি আছিল এফালে মিৰ জাফৰ আছিল আৱাধৰ যিজন ৰজা আছিল কোন আছিল মানে ৰজা নহয় নৱাব সাদাত খান আৰু ইয়াৰ মোহাম্মদ শাহ মুঘল এম্পায়াৰ so মুঘল এম্পায়াৰৰ হেতু এটা প্ৰভিন্স আছিল আৱাধ so আৱাধত কি কৰিলে legitimate hair আছিল but British still annexed Awadh on the ground of maladministration কেতিয়াবা এইটো question direct prelims ত আহি যায় যে maladministration যে on what ground was British was Awadh taken over ঠিক আছে so আৱাধৰ লগত এজন ব্ৰিটিছৰ নামটো ইম্পৰ্টেন্ট হয় জেমছ আউটৰাম হি ওয়াজ দা এজেন্ট যেটো সাবসিডিয়ারি এলায়েন্সৰ আন্ডাৰ যেটো ৰাখে যায় এজেন্ট এটা আউটৰাম জেমছ আউটৰাম ঠিক আছে so আমি কি পঢ়ি আছো যে মানে ব্ৰিটিছৰ পলিটিক্যাল পলিচিটো কেনেকুৱা আছিল এনেক্সেশনৰ হেতুৰ এটা ফৰ্ম ওয়াজ ডক্ট্ৰিন অফ লেপছ আৰু হেতুৱে অকল হেৰি নাছিলে মানে মেথড নাছিলে বিকজ বেসড অন
assessment of maladministration, they also annexed Awadh. So naturally, it created dissension, dissatisfaction among the local rulers, and created the grounds for the revolt of 1857. And we very well know the role played by local rulers in 1857. They were prominent, they were the stalwarts of 1857 revolt. So সেইটো কাৰণে বহুতে 1857 revolt to মানে kind of মানে এইটো কাৰণে কয় যে okay, this was not a national revolt বুলি এইটো কাৰণে কয় যে because local cause বিলাকৰ কাৰণে সবে নিজৰ মানে কিংডম ঘূৰাই পোৱাৰ কাৰণে কৰিছিল, কোনো অল ইণ্ডিয়া কজ এটা আইডিয়া নাছিলে। So সেইটো we can refute by the fact that the sepoys, they went to from Meerut to Delhi and declared the emperor of Mughal as the emperor of India, no? কোন আছিলে ৰজা? বাহাদুৰ শাহ জাফৰ। মই কৈ গৈ আছো because I don't know, it might take time for you to recollect. এইবিলাক আপোনালোকে কেতিয়াবা পঢ়িছিলে নাই এইবিলাক বস্তু? স্যাৰ চব পঢ়িছো চব। পঢ়িছিলো কিন্তু নামবোৰ পাহৰি যাওঁ সময়ত। সঁচা, এতিয়া এনে চব পাহৰি থাকিলো। হেৰিটো মনত আছে নাই? মানে প্ৰসংগবিলাক মনত আহিছে নাই এতিয়া? ইয়েছ স্যাৰ আহিছে। আপুনি বাহাদুৰ শাহ বুলি কওঁতে জাফৰটো পিছত মোৰ মনত আহিছে, কিন্তু গোটেই নামটো বাহাদুৰ শাহ একেবাৰে এটা বেলেগ কওঁতে আছে। মই পাহৰি গলো। বাহাদুৰ শাহ এটা আগতেও আছিলে। বাহাদুৰ শাহ জাফৰটো এইটো ইজনে বহুত ভাল শায়ৰী কয় ন? লাষ্ট হয়। মোগল এম্পায়াৰ। সব মনত আছিল এটা সময়ত, গোটেই হিষ্ট্ৰী মনত আছিল এটা টাইমত, পাহৰি থাকিলো এতিয়া। একচুৱেলি কালি মই ৰিদমটোৱে পোৱা নাই হিষ্ট্ৰী পঢ়োতে, মানে মই নিজে আজি মানে সেইটো ফ্ল'টো আহিছে। সব ছাবজেক্টৰ ৰিদমটো বেলেগটো, যে ইকনমি পঢ়ি থাকিলে এটা বেলেগ ফ্ল'ত যোৱা যায়, পলিটিত এটা বেলেগ ফ্ল', আকৌ হিষ্ট্ৰীত আহিলে বেলেগ ফ্ল'। কিন্তু মজাটো চবতে লাগে আৰু। মজা পায় নাই বোলে পঢ়ি, নে বুজা পায়? মজা আছে কিন্তু হিষ্ট্ৰী। লিংক কৰিব পাৰিলে ভাল লাগে, নহলে ছাৰ একদম কিবা লিংক আপুনি সব বুজি পাবলৈ এতিয়া চাওক, এই ইজৰাইল পেলেষ্টাইন যিটো হৈ আছে গণ্ডগোল, আপুনি যদি কলনিয়েলিজম কি হয় বুজি পায়, তেতিয়াহ'লে আপোনাৰ অপিনিয়ন চেঞ্জ হৈ যাব। দেন ইউ উইল আণ্ডাৰষ্টেণ্ড মেনি থিংছ ইন এ ডিফাৰেণ্ট ৱে। এতিয়াতো আমাৰ ফেচ ভেলুতহে চাওঁ ন, আমাৰতো পাব্লিক মেমৰি ইজ ভেৰি শ্বৰ্ট। উই ডু নট আণ্ডাৰষ্টেণ্ড কলনিয়েলিজম এট অল। আমিতো এতিয়া ধৰক আপুনি পঢ়িছে কাৰণে গম পাইছে যে কলনিয়েলিজমৰ 3টা ফেজত ডেভেলপ হৈছে, হা, মানে সেইটো। চ' আমি যেতিয়া দেখো যে ইজৰাইল ষ্টেটখন কেনেকে ক্ৰিয়েট হৈছিলে, এটা মানে হেৰি লেণ্ড এটাত গৈ পেলাই এটা ৱেষ্টাৰ্ণ কলনি হিচাপেহে এষ্টাব্লিছ হৈছিলে। ত' ইট ৱাজ এ কাইণ্ড অফ ইম্পজিশ্যন অফ হেৰি ব্ৰিটিছ ৱেষ্টাৰ্ণ ফৰ্চেছে ক্ৰিয়েট কৰা এটা বস্তু। হিষ্টৰিকেল বেকগ্ৰাউণ্ড এটা থাকিব, ইনজাষ্টিচ থাকিব, সেইটো হয়, কিন্তু তাৰ মানে এতিয়া সব বহুত এনেকুৱা ইনজাষ্টিচ থাকিব পাৰে ন। এতিয়া কাইণ্ড অফ আহোম ৰুল ৱাজ uprooted from Assam. এতিয়া আকৌ can you create it again? You can't create it again, না? সেইটো হৈ আছে এতিয়া। বাট মডাৰ্ণ যিবিলাক এক্সপ্লইটেটিভ ফৰ্চেছ, যিটো আফটাৰ ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰৰ পৰা আহিলে, মানে হেৰি ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰৰ পিছত পেলেষ্টাইন বিকেম এ মেণ্ডেট অফ দ্য ব্ৰিটিছৰ মেণ্ডেট হোৱাৰ পিছত ব্ৰিটিছ প্লেড দ্য গেমছ না, বালফৰ ডিক্লাৰেশ্যন কিবা কিবি, এইবিলাক পিছত আহিব। এইবিলাক হৈছে কাৰেণ্ট এফেয়াৰ্ছত আহি যাব। বালফৰ ডিক্লাৰেশ্যনটো মনত ৰাখিব হা। বালফৰ ডিক্লাৰেশ্যন ৱাজ গিভেন বাই ব্ৰিটিছ উইথ দ্য মানে জিউছ প্ৰমিজিং ডেট দে উইল গিভ এ কাণ্ট্ৰি বিফৰ ৱৰ্ল্ড ৱাৰ ওৱান, মানে ৱৰ্ল্ড ৱাৰ ওৱানৰ আগতে হৈছিলে, 1970 হৈছিলে ঠিক বালফৰ ডিক্লাৰেশ্যন। that paved the ground for creation of Israel in 48. ছাৰ স্পেলিংটো এবাৰ লিখি দিব নেকি ছাৰ? ডিক্লেৰেশ্যন BALFOR, Balfour Declaration. এইটো ইম্পৰ্টেণ্ট হয়, বিকজ কাৰেণ্ট এফেয়াৰ্ছত যুদ্ধ চলি আছে ন। স্যাৰ ইয়েৰটো কৈ দিব, ইয়েৰটো 1917 মই চেক কৰি কৈছো। অ 1917। Okay.
সো এইটো এই নাম কি ডেলহাউসি আন্ডাৰতো গণ্ডগোল কিবা কৰি ললে চবকে এজিটেট কৰাই ললে সো ইট ৱাজ মানে ইনএভিটেবল তাৰ উপৰিও আৰু কিছুমান লোকেল হেৰিয়ত আপোনালোকে এখন চিনেমা চাইছে সলমান খানৰ যে পিণ্ডাৰী যে হয় যে পিণ্ডাৰী বুলি আছিল চিনেমাখন চাইছে নাই নাই চোৱা ছাৰ স্যাৰ ভিৰ আছিল নেকি পিণ্ডাৰী পিণ্ডাৰী নাছিল চিনেমাখন নাম বীৰ আছিলে পিণ্ডাৰী Yes. গ'লটোৰ কথা কয় পিণ্ডাৰী কাইণ্ড অফ দ্য মাৰ্চেনাৰিজ আছিলে মাৰাঠাৰ চ' সিন্ধিয়া আৰু হোলকাৰ বিলাকৰ আমাৰ এইবিলাক যে এতিয়া জ্যোতিৰাদিত্য সিন্ধিয়া এইবিলাক মানে সিহঁতে অৰিজিনেলি এইবিলাকেই আছিলে আৰু ডন আছিলে এইবিলাক চ' পিণ্ডাৰীজ আৰু এইবিলাকৰ এগেইনষ্টে ব্ৰিটেইন মানে বিৰাট হেভি ছাপ্ৰেশ্যন কৰিছিলে চ' মেনি মানে বাই 1857 ব্ৰিটিছে মানে বহুত মানুহক মানে দিগদাৰ দি দিছিলে মানে এক্ৰছ স্পেক্ট্ৰাম মানে সন্যাসী ৰিভল্টৰ কথা আমি যেতিয়া ইণ্ডিয়ান ৰেছপন্স কৰিম তেতিয়াতো আমি সেইখিনি গোটেই আকৌ সেইখিনি কৰিমেই ট্ৰাইবেলছ হওক ফাৰ্মাৰ্ছ হওক আৰ্টিচানছ হওক ইয়ৰ প্ৰিষ্ট হওক ৰজা হওক তাৰ পৰা লেণ্ডলৰ্ডছ হওক চ' দেৰ ৱাৰ মেনি পিপল হু ৱেৰ মানে they were disgruntled because of the British rule. So আৰু তাৰ উপৰিও এইটো সময়ত এতিয়াতো আমি পলিটিকেল ইভেন্ট বিলাক চালো যে কেনেকে এনেক্সেশ্যনৰ ফালে গৈছিল আমি যেতিয়া ইকনমিক এংগলটো চাওঁ ইকনমিক সেইটো কেনেকুৱা আছিলে ইকনমিক চেঞ্জ যিটো হ'ল এইটো সময়ত আমি ক'ব পাৰো যে এটা ইম্পৰ্টেণ্ট চেঞ্জ আহিছিল কমাৰ্চিয়েলাইজেশ্যন অফ এগ্ৰিকালচাৰ তাৰপিছত ডি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন তাৰপিছত ডেভেলপমেণ্ট অফ ৰেলৱেজ এণ্ড টেলিগ্ৰাফ তাৰপিছত দ্য আইডিয়া অফ ড্ৰেইন অফ ৱেলথ এইকেইটাই প্ৰমিনেণ্ট থিম হয় এইটো ভিতৰত হা till 1858 commercialization of agriculture মানে do you know what is the meaning of this term commercialization of agriculture ইয়াৰ অৰ্থটো হ'ল you are producing for the market yeah প্লান্টেশন এগ্রিকালচার কথা লিখেছে yes মানে টি কটন you are not producing or agriculture is not done for sustenance or for your own food security purposes agriculture is done for the market so marketot jibilak bostu lage tar mane ইয়াৰ consequence কি হ'ব your cash crops will gain precedence over food crops আৰু তাৰ consequence কি হ'ব famines পাইছে so how everything is linked policy এটা হ'ব direction এফালে এনেকা হ'ব আৰু consequence এনেকুৱা হ'ব ইয়াৰ উপৰিও যিটো land revenue settlement এইটো সময়ত আমি এটাটো পঢ়িলো অলৰেডি permanent settlement যিটো জমিদাৰী settlement তাৰ পিছত নেক্সট যিটো আটাইতকৈ ডমিনেন্ট land revenue settlement system আছিল এইটো সময়তে আহিছিলে যিটো কয় আমাৰ অসমতো আছিলে এইটো ৰায়তৱাৰী system ইয়াৰ এছ'চিয়েটেড ইম্পৰ্টেণ্ট মানুহ কেইটামানৰ নাম হৈছে ৰিড এলেকজেণ্ডাৰ এখেতে এই চিষ্টেমটো 1792 at Baramahal in West Bengal in Bengal Baramahalot he enforced Baramahal to West Bengal te hoy I think oh no Baramahal Tamil Nadu for them sounds like West Bengal but no কাৰণ starting to south হতে হৈছিলে এটো মুন্নৰ নামটো আমি বেছিকে জানো এইটো ক্ষেত্ৰত
because under him the system got expanded. Munro under ক'ত হৈছিলে মালাবাৰ মুন্ৰ 1810 হা 1810 মালাবাৰ কোইম্বাটৰ ডিন্ডিগুল মানে সাউথত বেসিক্যালি এটা সাউথ ইন্ডিয়া তাৰপিছত এলফিনস্টোন শুনিছে এলফিনস্টোন বম্বে গৈছে বম্বে Elphinstone College. Elphinstone College আৰু বহুত মানে he was the governor of Bombay at that time. So মানে এটা ডিফাৰেন্স আছিলে পাৰ্মানেন্ট সেটেলমেন্ট আৰু ৰায়তৱাৰী সেটেলমেন্টৰ আমি বেসিক ডিফাৰেন্সটো জানো যে পাৰ্মানেন্ট সেটেলমেন্টত মানে ownership of the land was with the landlord হা ইয়াতে ৰায়তৱাৰীত ডিফাৰেন্সটো কি ownership was with the riots or the farmers মানে owner of the land was an agriculturist in a way হা so groundত এটো ৰখ নাছিলে whereas পাৰ্মানেন্টত হেতু নাছিলে as a whole মানে তাত বহুত ফাৰ্মাৰ থাকিব পাৰে কিন্তু ল্যান্ডলৰ্ডৰ লগত আছিলে কিন্তু তাতকেও ইম্পৰ্টেন্ট কথা হৈছে কি যে পার্মানেন্ট সেটেলমেন্ট যেটা কৰিছিলে তেতিয়া কোনো ল্যান্ড অ্যাসেসমেন্ট কৰা নাছিলে যে ওকে এটু ল্যান্ডত ইমান ৰেভিনিউ আহিব পাৰে এটুত ইমান প্ৰডাক্টিভিটি আছে সো এটুত আমি ইমান ফিক্স কৰিম এনেকুৱা এটা জেনাৰেল লামসাম এমাউন্ট এটা দি থৈছিলে একচুয়ালি পিছত ব্ৰিটিছে এটু মানে ৰায়তৱাৰীত যেটো কৰিলে একচুয়ালি ৰায়তৱাৰীত বেছি হায়াৰ ৰেট আছিলে মানে যদিও মানে এইবিলাক অকমান মেথডিক্যাল বা অকমান সাইন্টিফিক হৈছিলে by the time Raitwari came but still the land revenue rate was very high it was quite high আৰু মানে 50-55% লৈকে আছিল that land revenue paid was up to 50 to 55% of the total produce so you can well imagine কোনটো মানে হেৰি হ'ব এটো আমি কোনটো কাৰ্ভৰ লগত ৰিলেটেড হ'ব ট্যাক্স ৰেটটো বহুত বেছি হয় তেতিয়া ট্যাক্স ৰেভিনিউটো কমি যায় কি আছিল লেফাৰ কাৰ্ভ আছিল নে ফিলিপছ কাৰ্ভ আছিল Sir, Leffer curve. বাকি কিজনৰ মনত আছে নে কিবা ইকনমিক পঢ়িছিলো যে আমি tax elasticity to curve. এটো Sir, মই confused, sir. আকৌ চাব লাগিব আজি ৰাতি চাম এটো বেসিক ইকনমিক থিওৰি আছিল ন যে ট্যাক্স ৰেটটো যদি বহুত বেছি হৈ যায় তেতিয়া হলে দ্যাট উইল ডিসইনসেন্টিভাইজ প্ৰডাকশন আৰু হেতু হিচাপত মানে গভৰ্নমেন্টৰ ৰেভিনিউ অহা বন্ধ হৈ যাব ন ট্যাক্স ৰেভিনিউটো এটা অপটিমামত থাকিব লাগে যে এটো লেফাৰ কাৰ্ভে কয় ইকনমিক থিওৰি এটা ইয়াত মানে এটো ইমান হাই ৰেট অফ ট্যাক্সেশন দেখিলে আপোনালোকে হেতু গম পাব যে ওকে এটো লেফাৰৰ লগত ইস্যু আছে মানে মনত এনেকে ৰাখিব লাফা মানে থাপৰ নহয় জানো সো ট্যাক্স বেছি হলে মানে থাপৰ মাৰিব মানে এটো লাফাৰ এনেকুৱা টাইপ কে মনত ৰাখিব ন বস্তু Philips to unemployment, inflation and unemployment related যেটো আছে ঠিক আছে সো বেসিক Sir, ডিফারেন্স Kuznets to কি আছিল কোনটো Kuznets কি আছিল কোনটো the income inequality তেতিয়া গ্ৰোথ হয় প্ৰথমতে কি বাঢ়ে ইনইকুয়ালিটি বাঢ়ে ইনইকুৱালিটি বাঢ়িব মনত পৰিছে এনভাইৰনমেন্টাল প্ৰসেস কাৰ্ভ আছে মানে এনেকে মনত কনটেক্সট আহিলেহে মনত ৰাখিব লাগে সব এটো মই কোৱা নাই যে এতিয়া গোটেই ইকনমিত গুছি যাওক মানে এটো মনত নাহে কিন্তু বস্তুবিলাক যেতিয়া লিংক এটাত মানে কানেক্ট কৰিব পাৰিলে তেনেকে বস্তুবিলাক ৰিভাইজও হৈ যায় ন বি ওপেন পুৰা মাইন্ডটো খোলা ৰাখিব লাগে সিভিল সার্ভিসত মানে এটা জায়গাত এটু পঢ়িছো মানে এটুই পঢ়ি থাকিম নহয় এটুৰ লগত ৰিলেটেড বেলেগ কিবা বস্তু আছে যদি হেতু মাইন্ডত থাকে ইটস এন অ্যাক্টিভ থিং মানে you have to join the action you have to stay activated কোনবিলাক এৰিয়াত obviously আমি সাউথৰ কথা কৈছো but still আমি যদি লাৰ্জাৰ এৰিয়া চাও তেতিয়া হলে ৰায়তৱাৰী was applicable in Madras Bombay
Assam, it was roughly around 51% of British India. So kaile jodi die je which land revenue settlement was the dominant settlement, permanent settlement din ahibo akon Rayatwari was a dominant. তাৰপিছত থাৰ্ডটো আছিলে কি থাৰ্ডটো এটা আছিলে এইটো সময়তে মাহালৱাৰী মাহালৱাৰী সেটেলমেন্ট বেসিক্যালি হেবিলাক এডিট হৈছিল য'ত পঞ্চায়তী ৰাজ some form of panchayat was well developed actually North Indian মানে when we are talking about Punjab Western UP এই সাইডৰ মানে পঞ্চায়ত system was well developed এইটো পঞ্চায়তটো বালুৱান টাইম এটাই ক্ৰিয়েট কৰা বস্তু নহয়তো Panchayat has been a long age-old tradition of Indian society. The settling of disputes or settling problems or tackling developmental issues of a village. Etu khetrot mane village elders playing a leadership role has been the practice. State to agote non-existent asil no. State kiman din hoise gaon poa. State to town ot thake no. So যিবিলাক জায়গাত পঞ্চায়ত সবে ডেভেলপ তাত মহালৱাৰী আছিল so নৰ্থ ওয়েস্ট ইন্ডিয়া এটো সাইডে তো তাতে ডিফারেন্সটো কি আছিল ইয়াতে গুটে মহলটো মহল বুলি কয় এটো কাৰণে মহল is like the whole village used to pay the revenue collectively paid collectively মানে গুটে গাঁওখনত বলে ইমান টকা হৈছে ঠিক আছে so permanent settlement ki hol amar land became a sellable quantity because ownership could be transferred very easily and ownership was given to individual persons. Rayatwari it was like it was considered to be more scientific in a way because assessment hoisil কিন্তু still exploitative system asil tax rate bahut high asil but at least ownership to june cultivate korisil tel logote asil আর মাহালৱাৰী was like existing system to প্ৰায় মানে যাতে কাৰণ ব্ৰিটিছে এনেকুৱা এটা টেক্স সিস্টেম ক্ৰিয়েট কৰি বিচাৰিছিল য'ত সিহঁতৰ ইজি হয় মানে মানুহ কম লগাব লাগে আৰু ইজিলি মানে পইচাটো ওলাব পাৰে so সেইটো হিচাপত they created this. Are you clear about the 3 land revenue settlements? আৰু it covered 30%, okay? 30% of British India, মাহালৱাৰী. Clear na কথাটো সকলো নন্দিতা clear good ভাত খালে নাই ভাত খাবলৈ ব্ৰেক নিদিও কিন্তু দেই আজি দেৰি হৈছে তাৰ পিছত এটো ফেজতে আমাৰ আৰু কিছুমান important event again say the number 682 any I don't know the number sati abolition কি আছিল নামটো Bengal Resolution 17 1829 by 1830 it was extended to Madras and Bombay also. ঠিক আছে so William Bentinck got time on it William Bentinck and who played the prominent role in the মানে ইন্ডিয়াৰ ফালৰ পৰা কোনে prominent role play কৰিছে ৰাজা ৰামমোহন ৰয় Good. তাৰপিছতো আমাৰ এইবিলাক যেটো চাৰ্টাৰ এক্টটো আমি অলৰেডি পঢ়িলো পলিটিটো পঢ়িলো যে সেই সময়তে গভৰ্ণৰ জেনেৰেল became the governor general of Bengal became governor general of India তাৰপিছত এডুকেশ্যনৰ ক্ষেত্ৰতো কিছুমানে মেকলে বোলা যেটো মানুহ আহিছিল লৰ্ড মেকলে বুলি প্ৰথম ল মেম্বাৰ
তেওঁৰ আইডিয়াটো এইটো আছিলে যে he wanted to cultivate Indians for British interest. ইণ্ডিয়াক মানে কালচাৰ কৰাব বিচাৰিছিলে, কালচাৰ মানে not for any high purpose but to serve British interest, basically to make them work as clerks in their offices and as well as to develop taste for British goods so that they can get a market for it, and in a way to develop the soft power of British in India. So hetu karone they gave education. মানে মেকলেৰ যেটো আইডিয়া আছিলে যে কি, মেকলে আইডিয়াটো কি কয়, ডাউনৱাৰ্ড ফিল্ট্ৰেশ্যন থিওৰি, ডাউনৱাৰ্ড ফিল্ট্ৰেশ্যন থিওৰি। মেকলে এডুকেশ্যনৰ ক্ষেত্ৰত এটা বস্তু দিছিলে, এইটো কয় মেকলে মিনিটছ বুলি, MACAU, মেকলেজ মিনিট বুলি যদি ক'বাত পায়, এইটো বেসিক্যালি ইজ দ্য মানে ডাউনৱাৰ্ড ফিল্ট্ৰেশ্যন থিওৰিটোৱে। মানে এডুকেশ্যন সিস্টেম ইণ্ডিয়াত কেনেকে হ'ব লাগে, মেকলে হ্যাড নো ৰিগাৰ্ড ফৰ ইণ্ডিয়ান এডুকেশ্যন। ইনফেক্ট তেওঁতো এনেকুৱা বহুত কথা কৈছিল যে ওৱান সেলফ অফ ইউৰোপিয়ান লাইব্ৰেৰী উইল হেভ more things than any of the oriental knowledge, মানে ইষ্টৰ মানে ইণ্ডিয়া বুলি নহয় মানে গোটেই, he was quite arrogant in that regard, but তেওঁৰ কন্ট্ৰিবিউশন এইটো আছিল যে ইংলিছ এডুকেশ্যন ইণ্ডিয়াত আহিলে, আৰু ইন্টেনশন ভাল নাছিল যদিও যিকিজনে সেইখিনি বেনিফিট ল'ব পাৰিছিল, সে people like সুৰেন্দ্ৰনাথ বেনাৰ্জী or say সত্যেন্দ্ৰনাথ টেগোৰ, সেই সময়ৰ যিখিনি লিডিং ইন্টেলেকচুৱেলছ আছিলে, they benefited out of it and they created the base for national movement through these things, because তেওঁলোকে ইংলিছৰ থ্ৰু দি, ইংলিছ এডুকেশ্যনৰ থ্ৰু দি বা ইংলিছ লেংগুৱেজৰ থ্ৰু দি they could understand England, আৰু ইংলেণ্ড যেতিয়া তেওঁলোকে বুজি পালে, তেতিয়া তেওঁলোকে দেখিলে যে ইংলেণ্ডতো মানুহবিলাক ফ্ৰী বা তাত লিবাৰেল পলিচিজ ফলো কৰে, তাতে মানুহে ৰাইটছৰ কথা কয়, ৰুল অফ লৰ কথা কয়, কিন্তু আমাৰ ইয়াত কিয় নাই? চ' মানুহ এটাক আপুনি শিকালে সেইটো নলেজটো মানে ক'ত ইউজ কৰিব, কেনেকে ইন্টাৰপ্ৰিট কৰিব, সেইটো তেওঁৰ লিবাৰ্টিটো। চ' ইয়াৰ উদ্দেশ্য আছিল যে people will be passive recipient of English education and turn out to be good customers and good clerks, but they turned out to be revolutionaries. ঠিক আছে, so that was the idea basically. ডেলহাউসিৰ সময়ত মানে মেইন বস্তুটো আছিলে যে কেনেকে ডাইৰেক্ট কন্ট্ৰোল বহাব লাগে, কেনেকে মানে হেৰি আৰু ইউৰোপিয়ান ইনফ্লুয়েন্সটো বহাব লাগে। একচুৱেলি হি কাইণ্ড অফ মানে হি ৱাজ কোৱাইট এপ্ৰিহেনচিভ অফ ইণ্ডিয়ানছ ইন ব্ৰিটিছ আৰ্মি। এই সময়ত ব্ৰিটিছ আৰ্মিত বহুত ইণ্ডিয়ানছ আছিল ন, সেইটো 1857 যেটো হ'ল তাৰপিছততো ড্ৰাষ্টিক চেঞ্জ হৈ গ'ল বস্তুবিলাক। কিন্তু ইনফেক্ট Dalhousie he took steps in fact before 1857 to Europeanize the Indian army, but obviously that was not a big at a big scale, but they did. Talk and I'm just kolu because try to catch the trend that is going on. কিন্তু কেতিয়ালৈকে আছিলে Dalhousie 56 লৈকে আছিলে। এই মেকলে এই বস্তুটো আহিছিলে 1835 দেই, এইটো Dalhousieৰ আগৰে কথা, বেন্টিকৰ সময়তে আহিছিলে মেকলেছ মিনিট। By 1854 it was felt that downward filtration was not working, মানে কি, অকল কিছুমান পকেটছত এডুকেশ্যন আছে, বাকীটো কমন মানুহৰ কাৰণেতো নাই, বা একো তললে মানে যোৱা নাই নলে এডুকেশ্যনটো, বা মানে because of language barrier basically an English educated person could not transmit the knowledge to the lower strata of society, so it was felt that state should take a role. So তেতিয়া যেটো মানে এটা again কোবাত কয় এইটো আমাৰ ইণ্ডিয়াত ম্যাগনা কাৰ্টা অফ ইণ্ডিয়ান এডুকেশ্যন, Wood's dispatch basically talked about vernacular language promotion, local language বস্তুবিলাক হ'ব লাগে, আৰু it rejected the downward filtration theory. ঠিক আছে, so নেটিভ ল্যাঙ্গুয়েজত বিভিন্ন জায়গাত কলেজ বিলাকো হ'ল তেতিয়া। আমাৰ ইউনিভাৰ্চিটিজ বিলাক কেতিয়া ক্ৰিয়েট হৈছিলে? কেলকাতা, বোম্বে, মাদ্ৰাছ, which year? Are you aware?
কেতিয়া হৈছিলে ইউনিভাৰ্চিটিজ বিলাক নাজানিলে চাব লাগে চেক কেলকাটা ইউনিভাৰ্চিটি হা 1857 আৰু বম্বে এণ্ড মাদ্ৰাছ It is US. So মোৰ এনেকুৱা লাগিছে 1861 টাইপ লাগিছিল নহয় ন 57 হয় নেকি sir. 1857, sir. Mumbai. 24th January 1857 okay মানে before 1857 revolt because 1857 revolt কেতিয়া হৈছিলে কোন মাহত হৈছিলে জানা নাই মে মাহত হৈছিলে মেৰ 13 তাৰিখ নে কিমান আছিলে বিপিন চন্দ্ৰ কিতাপখন যে ইণ্ডিয়া ষ্ট্ৰাগল ফৰ ইণ্ডিপেণ্ডেন্স একদম প্ৰথম লাইনটোতে এইটো আৰম্ভ হয় starts with that okay so আমি এইবিলাক চেঞ্জেছ দেখিছো ইয়াৰ উপৰিও ব্ৰিটিছ ইনভেষ্টমেণ্ট যদি কোনোবা এটা জেগাত আটাইতকৈ হাইয়েষ্ট আছিল সেইটো আছিল ৰেলৱেজত মানে that is where all British money came মাজতে আপোনালোকে এই হেৰিয়ৰ শশী থাৰুৰে যে অক্সফৰ্ডত যে এটা হেৰি এটা কৰিছিল যে ডিবেট এটা যে সেইটো দেখা পাইছিল নেকি চাইছিল নেকি শশী থাৰুৰৰ এটা ফেমাছ অক্সফৰ্ডৰ স্পীচ এটা আছে ন ডিবেট এটা আছে তাতে তেওঁ কয় এইবিলাক কথা ৰেলৱেৰ কথাটোৱে কয় তেওঁৰ এখন কিবা কিতাপ আছিল তাৰপিছত সেইখিনিৰ ওপৰতে বনাইছিলে পঢ়িব নালাগে মানে he talked about how British owes to India because the exploitation that they did আমি পাহৰি যাওঁ কলোনিয়েলিজম কি হয় এতিয়া যে আমাৰ যে যিটো গ্লোবেল নৰ্থ সাউথ ডিবেট সেইটোৱে একচুৱেলি কলোনিয়েলিজমৰ এক্সটেনশ্যন হয় জানে নাই এটা আমাৰ এনভাইৰনমেন্টৰ ক্ষেত্ৰত ডেভেলপমেন্টৰ ক্ষেত্ৰত যিটো নৰ্থ সাউথ ডিবেট হয় বুলি কয় নৰ্থ সাউথ ডিবেটটো শুনিছে নাই মানে নৰ্থে ডেভেলপ হৈছে বেছড অন টেকিং এডভান্টেজ অফ সাউথ ৰিচোৰ্চেছ হওক ইয়াৰ মানে বাকি এক্সপ্লইটিং দ্য এনভাইৰনমেন্ট এইবিলাক চ' এই আইডিয়াটো এগেইন যিটো নিউ কলোনিয়েলিজমৰ আইডিয়া চ' এতিয়াও আমাৰ সেই নৰ্থ সাউথ ডিবেট ইজ ডমিনেণ্ট না WTOত কওক ৱৰ্ল্ড বেংক IMFত কওক UNত কওক চ' ডেট ইজ an extension of what we saw in 19th-20th century. So studying history becomes very important to understand how power is mapped, how power is organized to exploit. So etio like exploitation channels ase. Etio it is there, no? And the MNCs, multinational companies, corporations, what are they doing? They're doing that only. No? এতিয়া এই আম্বানীৰ পুতেকৰ বিয়াতটো গোটেইখন আহিছে কি কি ডিল সাইন কৰি যায় ইণ্ডিয়া বা ঠিক নাই সব আহিছে এলন মাস্ক আহিছে নেকি এলন মাস্ক আহিছে নেকি জাকাৰবাৰ্গ তো গম পাইছো
এলন মাস্ক আৰু জাকাৰবাৰ্গ আহিলেতো চেছ আৰু আমি চবকে বেচিব আম্বানীয়ে থাকে ডাটাবিলাকতো আছেই আমাৰ চবৰে চব বেচিব So, railways, the first railway line was between Bombay and Thane. Very good. Bombay and Thane was it. Second to what is it? Second to Calcutta and Raniganj. Raniganj. R-A-N-I-G-A-N-J. Raniganj. Why railways developed so much? It was because of private capital. And why private capital came in railways? It was because 5% guaranteed profit. আপোনাক যদি এটা এনেকুৱা এটা ইনভেষ্টমেণ্ট দিয়ে যে আপুনি যিমানে ইনভেষ্ট নকৰক 5% প্ৰফিট পাব মানে কিমান 5% ইজ বিগ নাম্বাৰ না গ্যাৰান্টিড যদি পায় যে লছ হওক যি হওক তেতিয়া ইমেজিন ব্ৰিটেইন কি আছিল এইটো সময়ত ইট ৱাজ দ্য হাব অফ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন চ' গোটেই ৱৰ্ল্ডৰ পইচা আহিছে ব্ৰিটেইনত banks, everything was there. So they had so much of resources. They were looking for avenues to invest their surplus capital, and railways provided them the opportunity. It took a heria hoisile. Sasitra hoisile. It took a a public enterprise that is successful. No, but key basis of to me guaranteed profit. Obviously, you will exploit Indians and give it. প্ৰথমতে ৰেলৱে ৱাজ এ প্ৰাইভেট এণ্টাৰপ্ৰাইজ তাৰপিছত বহুত এটা সময়লৈ নেশ্যনেলাইজ হৈছিল ব্ৰিটিছৰ টাইমতে গভৰ্ণমেণ্ট ছেক্টৰ হৈ গৈছিল নেশ্যনেলাইজ মানে গভৰ্ণমেণ্ট ছেক্টৰ ফুলি হৈ গৈছিল তাৰপিছত আকৌ প্ৰাইভেট পাব্লিক দুইটা হৈ গ'ল কাৰণ ৰেলৱে এনেকুৱা এটা এইবিলাকত জেষ্টেশ্যন পিৰিয়ডটো বহুত ডাঙৰ ন লং টাৰ্ম চ' প্ৰফিট মেকিং হ'বলৈতো অভিয়াছলি তেতিয়াতো কমাৰ্চিয়েল হেৰি হিচাপে নাছিলে এইটো সিহঁতৰ মিলিটাৰী ট্ৰুপ মুভমেণ্ট বা গুডছ মুভমেণ্টৰ কাৰণে আছিলে চ' তাতে গেৰাণ্টি প্ৰফিট দিব পৰা অৱস্থাত নাছিল but still they were doing it because they were sure that they could exploit that money out of India. In fact, you'll be surprised. মানে আমাৰ কেইটামান ডাটা বহুত ইম্পৰ্টেণ্ট হয় 1700ত ইণ্ডিয়াৰ টোটেল ৱৰ্ল্ড ইনকামৰ ৱৰ্ল্ড GDPৰ ইণ্ডিয়াৰ শ্বেয়াৰ আছিল 22%. And by 1952, মানে independence, it was merely 3%. So A is a drain of wealth হৈছিল this is এইবিলাক ডাটা দিব লাগে drain of wealth তাৰপিছত আৰু এটা ক'ব পাৰে আপুনি 1901 পৰা 1947 লৈ ইণ্ডিয়াৰ জিডিপি গ্ৰোথ ৰেট কিমান আছিল অনুমান কৰকচোন it was merely 0.9%. আমিতো অলৰেডি ইকনমি পঢ়িলো 0.9% মানে less than 1% economic growth হলে ইকনমি এটা jobs create হ'ব নে growth হ'ব নে কি হ'ব কওকচোন আৰু that too for 47 years মানে তিনটা generation close to so no improvement in standard of living so 1901 ত মানুহ এটাৰ যিটো লাইফষ্টাইল আছিল 1947 তো একেই লাইফষ্টাইল এতিয়া আপুনি ইমাজিন কৰিব পাৰিব 1987 ত আমাৰ যিটো লাইফষ্টাইল আছিল এতিয়া সে 2024 can you imagine the difference এইবিলাক just mere data নহয় দেই এটা গোটেই মানুহৰ suffering everything is there মানে how মানে you can deprive people through a mechanism by creating a structure you can deprive people or এনেকুৱা এটা context what Mahatma Gandhi did or what the freedom fighters did at that time মানে ইমান দুখীয়া ইমান পভাৰ্টি থাকা ইমান মানে অশিক্ষিত এইখিনি মানুহক মোবিলাইজ কৰি ন্যাশনাল মুভমেন্টত আনিছিল and now people are creating politics out of it it is মানে এইবিলাক বস্তু তাতে কৰিব দিব নালাগে politics
এইটো ফেজৰ কিছুমান বস্তু কাৰণ এইটো দিছ ইজ সেলফ এভিডেন্ট না ইট shows the status of India at that time আৰু সেইটো সময়ৰ পিছত যেতিয়া আমি নেহৰুবিয়ান পলিচি চাওঁ তাৰ পিছত যিখিনি গ্ৰোথ হৈছে সেইখিনি আপুনি এপ্ৰিচিয়েট কৰিব তেতিয়া এই ডেলহাউচিৰ টাইমত আৰু কিছুমান কাম হৈছিলে গ্ৰেণ্ড ট্ৰাংক ৰোড যিটো অৰিজিনেলি বিল্ড বাই হুম গ্ৰেণ্ড ট্ৰাংক ৰোডটো অৰিজিনেলি কোনে বনাইছিলে শ্বেৰশ্বাহ আছিল নেকি ছাৰ শ্বেৰশ্বাহ সূৰী এই বস্তুটোত হি ৰিনোভেটেড ইট ফ্ৰম কেলকাটা টু পেশাৱাৰ এইটো এতিয়াও আমাৰ নেশ্যনেল হাইৱে 1 এইটোৱে হয় নেকি ন কোনটো হয় এতিয়া আমাৰ নেশ্যনেল হাইৱে 1 আজিকালি কিন্তু এইটো প্ৰিলিমছত আহে দেই হাইৱেজ বিলাকৰ কোনটো ক'ৰ পৰা ক'লে হয় ইম্পৰ্টেণ্ট নেশ্যনেল হাইৱেজ কেইটা চাই ল'ব লাগে জানে নাই শৰ্টেষ্ট হাইৱে কোনটো এটা আহিছিল যোৱাবাৰ ৱেষ্ট টু ইষ্ট লংগেষ্ট কিমান কোনটো হয় এইটো আহিছিলে তেনেকুৱা এটা কুৱেশ্যন এটা না আহে প্ৰিলিমছত এইবিলাক আহে মানে এভৰি কাপল অফ ইয়াৰ্ছ ৰিপিট হয় মাজতে নমেনক্লেচাৰবিলাক চেঞ্জ হৈ গ'ল ন NH1 to জম্মু এণ্ড কাশ্মীৰ আচ্ছা এইটো শৰ্টেজটো এই কেৰেলাৰ ফালে আছিল নেকি হয় ছাৰ চাউথৰ ফালে আছিলে কিয় 12 কিলোমিটাৰ নে কিমান মনত নাথাকে ছাৰ বাট আছিলে এইফালে চাউথৰ কেৰেলা চাইড আছে একদম চাডাৰ্ণ মোষ্ট টিপৰ ফালে আছে নেকি মানে ইম্পৰ্টেণ্ট হাইৱেজ ইম্পৰ্টেণ্ট মাউণ্টেইনছ ইম্পৰ্টেণ্ট ৰিভাৰ্ছ ইম্পৰ্টেণ্ট লেকছ এইবিলাক ইম্পৰ্টেণ্ট পাছেছ এইবিলাক আহেতো প্ৰিলিমছত এইবিলাকে আহে আৰু এইবিলাক কমন কুৱেশ্যন আৰু এইকেইদিনতে চালে মনত আহি যাব এইবিলাক তাৰপিছত অ'কে এইটো এটা মানে this is one of the reason why we call Dalhousie as father of modern India because ঠিক আছে ৰাস্তা কাম কৰিছে তাৰপিছত টেলিগ্ৰাফ obviously টেলিগ্ৰাফ লাইন from Agra to Calcutta তাৰপিছত আগতে পাব্লিক ৱৰ্কছ was with military department মানে মিলিটাৰী কৰে সেইটো তাৰপিছত PWD became a separate department তাৰপিছত another important area where he did quite took steps was irrigation মানে irrigationৰ ক্ষেত্ৰত what he did Ganga Canal Bari Doab Canal in Punjab okay তাৰপিছত he opened and you can say he developed the ports important Indian ports like Calcutta port Karachi port Madras port মানে infrastructure ঠিক কৰিছিল লাইট হাউস বনাইছিলে মানে he modernized them
তাৰপিছত obviously Post Office Act was passed during his time. Post Office Act of 1854 was a prominent thing. ঠিক আছে? So আমি হেৰিখিনি গম পালো, ডাইনাৰ্চিৰ কথাটো চালো। তাৰপৰা যিটো এইটো ফেজৰ ডমিনেণ্ট যিটো মানে ড্ৰেইন অফ ৱেল্থ, সেইটো আইডিয়াটোতো মানে ড্ৰেইন অফ ৱেল্থক যদি আপুনি ট্ৰেচ কৰিবলৈ কয়, ইট কেন ষ্টাৰ্ট ৰাইট ফ্ৰম ইয়ৰ মানে ডুৱেল গভৰ্ণমেণ্ট ইন বেংগল। সেইটো সময়ৰ পৰাই আমি দেখা পাওঁ যে হাউ the company started to siphon India's capital to Britain, exporting raw material from India, মানে to pay basically the dividends to the companies. আগতে কি আছিলে প্ৰব্লেমটো আছিলে, সিহঁতৰ ইণ্ডিয়াৰ পৰা ট্ৰেড কৰিবলৈ পইচা খৰচ হৈছে, ডিভিডেণ্ড দিবলৈ দিগদাৰ হয়। ইয়াৰ পৰা যেতিয়া ৰেভিনিউ পোৱা আৰম্ভ কৰিলে, ইয়াৰ পৰা ৰ মেটেৰিয়েল যোৱা হ'ল, সেইটোৰ পৰা প্ৰফিট কৰিব পাৰিলে। মানে কি হয়, যিটো পইচা আহিলে সেইটো দি প্ৰফিট কৰিলে, তাৰপৰা ইয়াৰ ৰেভিনিউ ল'লে, সেইটো পইচা পালে, চ' এই প্ৰফিটখিনি আকৌ লগালে, সেইটোৰ পৰা পালে। চ' ইট হেড কম্পাউণ্ডেড মেনি টাইমছ, চ' দে কুড গিভ ডিভিডেন্স ইন কুৱাইট লাৰ্জ নাম্বাৰ। তাৰপিছত যেতিয়া সেইটোতো হয়, তাৰ উপৰিও যিটো ডেঞ্জাৰাছ থিং দেট দে ডিড ৱাজ দ্য অপিয়াম বিজনেছ, দ্য ট্ৰাইংগুলাৰ অপিয়াম ট্ৰেড। ট্ৰাইংগুলাৰ অপিয়াম ট্ৰেড মানে ইণ্ডিয়া, China, and Britain. So basically, China or Britain was interested to buy tea and silk, but for that they had to shell out lots of gold and silver. But they were unwilling to do so. So they thought, let us give something which they want. So they মানুহক ভাং খোৱা আৰম্ভ কৰিলে, ভাং মানে কি, ড্ৰাগছ খোৱা আৰম্ভ কৰিলে। So your drugs became a currency. পইচা কিয় লাগে? Currency actually is a mental construct. যিটো বস্তু বহুত বেছি ভেলু হৈ যায়, সেইটোৱে কাৰেঞ্চি হৈ যায় ন। চ' একদম আউট অফ মানে থিন এয়াৰ দে ক্ৰিয়েটেড এ কাৰেঞ্চি। অপিয়াম কাইণ্ড অফ বিকেম দ্য কাৰেঞ্চি। যিয়ে চাইনাৰ পৰা বস্তু লাগে সিমানখিনি অপিয়াম ট্ৰেড কৰিব, পইচা আহিব, সেইখিনি দিয়ে তাৰপৰা কিনি পেলাই লৈ যাব। এচেঞ্চিয়েলি অপিয়াম দি পেলাই কিনা নিচিনা হয় ন। চাইনাক অপিয়াম দিছে, চাইনাৰ পৰা বস্তু লৈ গৈছে। জাষ্ট থিংক দ্য মানে হয়তো এনেও নাচৰিত হৈ গলো তাতে বহি যে ৰুজভেল্ট, FD ৰুজভেল্ট যে, মনত আছে নাই? ৰুজভেল্ট কোন হয়? ফ্ৰেংকলিন ডি ৰুজভেল্ট আমেৰিকান প্ৰেচিডেণ্ট আছিলে। তেওঁৰ ফেমিলি এইবিলাক মানে চব ধনী ধনী মানুহৰ ফেমিলি বিলং কৰে ন। চ' তেওঁৰ ককাহঁত মানে দে ৱেৰ অপিয়াম ট্ৰেডাৰ্ছ, মানে এইটো বিজনেছতে দে বিকেম ৰিচ। জিউ আছিল নেকি ছাৰ তেওঁলোক? জিউৱে আছিল চাগে। জিউ মানুহবিলাকেতো সিহঁতি পুৰা মাৰোৱাৰী ন, পৃথিৱীৰ মাৰোৱাৰী। হয় ছাৰ। মাৰোৱাৰী এনে বোলোৱে মানে এণ্টাৰপ্ৰেনিউৰিয়েল আৰু ৰথচাইল্ড বুলি এটা ফেমিলি আছে ন, বহুত ধনী ধনী যিবিলাক আছে। চিমিলাৰলি বহুতে যুদ্ধৰ সময়তো বহুত এনেকে ধনী হৈছে। তাৰপিছত যিটো আমি কওঁ যে কমাৰ্চিয়েলাইজেশ্যন অফ এগ্ৰিকালচাৰ, তাতে কেইটামান বস্তু আমি জানিব লাগে যে কিয় কৰিছে। বেচিকেলি ব্ৰিটিছৰ পাৰপাছটো কি, যে obviously to make land revenue higher and easier also, and easier to collect. কাৰণ কিবা এটা বস্তু যেতিয়া কমাৰ্চিয়েল হৈ যাব, সেইটো বস্তু ট্ৰেড কৰিবলৈ পইচা থাকিব মানুহৰ, আৰু পইচাটো ব্ৰিটিছক দিব। ৱেৰাজ চাউলখিনি খেতি কৰি পেলাই ৰখি আছে, বোলে গ্ৰাহক নাই, কিন্তু কেছ ক্ৰপছৰটো গ্ৰাহক পাবই ন। আচ্ছা, অপিয়ামৰ ক্ষেত্ৰত ইণ্ডিয়াত এইটো প্ৰিলিমছত সুধিব পাৰে, there were two zones mainly where opium was মানে it was a state monopoly. Britain did it. ব্ৰিটেইনে এনেকে প্ৰজেক্ট কৰিছিল যে ইণ্ডিয়াত সদায় it was a culture of India.
to produce opium, but it was not the case. It was a pleasurable হেৰি হিচাপে কুবাত কৰিছিল এটো কাৰণে ৰজা মহাৰাজা বিলাকে বা এনেকে হেৰি কৰিছিল ইনফ্যাক্ট we have examples জাহাংগীৰ তো এইবিলাক খাই থাকে মানে আছিল এভিডেন্স এইবিলাক লৈ পেলাই কিন্তু কথাটো হৈছে কি এটো মানে পাবলিকলি হোৱা বা এনেকুৱা ষ্টেট স্পন্সৰ্ড কেতিয়াও নাছিল কিন্তু ব্ৰিটিছ did that they made a currency out of opium just imagine so India Bihar Bengal UP region Bihar UP mainly Bihar UP region to it was quite prominent তাতে ব্ৰিটেইনে ম্যাক্সিমাম কৰিছিল কিন্তু এফালে মানে মধ্যপ্ৰদেশৰ ফালে যেটো মালৱা ৰিজন আছে মালৱা ৰিজনটো গম পাইছেনে কোনখিনি বুন্দেলখণ্ড সেই এৰিয়াটোতো কাল্টিভেট হৈছিল একচুয়ালি মালৱাত বেসিকে ইন্ডিয়ান ইনভেস্টাৰ্স বা ইন্ডিয়ান হেৰি আছিলে মানে ইন্ডিয়ান এলিমেন্টস আছিলে বেসি আৰু প্ৰথমতে ব্ৰিটিছে they tried to check them but later on they were also allowed because ultimately Calcutta trading হৈ পেলাই Calcutta portত বস্তুটো auctioning হয় তাৰ পৰা এনেকে যায় so it was good for them item was getting promoted but এই দুটা main center আছিলে Bihar UP and Malwa yeah স্যার আমাদের ফুলাগুৰি আপৰাইজিংটো হৈছিলে এটো ট্যাক্সেশনৰ ওপৰত হৈছিল নেকি না এটো প্ৰডাকশনটো ব্লক কৰাৰ কাৰণে হৈছিল এটো পপিৰ কাৰণে নাছিলটো পপি সিডছে আছিল নেকি স্যার ফুলগুৰিটো পপি সিড আছিল জানো তামুল সামুল কিবা কিবি এইবিলাকৰ আছিল নেকি মই নাজানো দে এইবোৰো আছিলে মানে আমাৰ ইয়াতটো হেতু স্কেলত পপি কাল্টিভেশন হোৱা নাইটো মানে চাইনাত এক্সপোর্ট কৰিব পৰাকেটো আমাৰ ইয়াৰ পৰা হোৱা নাছিল হিমান ফুলগুৰিটোতো এটো নগাঁৱৰ এটো কিবা হেতৰ এসপি নে কোনবা আহিছিলে তাৰপা মানুহে কৈছিল ৰেভিনিউ নিদিও তেতিয়া পুলিচে ফায়াৰিং কৰিলে তাৰপা পুলিচৰ ফায়াৰিংত এনেকৈ আই থিংক কিবা এটা ৰেভিনিউ কালেকশন লৈ পেলাই হৈছিল বাট হিমানটো স্কেলত ইয়াত কেতিয়াও হোৱা নাছিল মেইন সেন্টার্স বিহার ইউপি মানে আমি মানে অল ইন্ডিয়া স্কেলত কৈ আছো ন কথাটো ব্রিটিশ পলিসি হিচাপে সো হয়তো কোবাত পকেটছটো হৈ যাব পাৰে কাবাৰ ঘৰৰ পিছফালে দেখোন ধতুৰা গছ থাকে কিন্তু হেতু মানে হিটো ড্ৰাগ ডিলাৰ নহয় ন Okay, so আমি কলো যে এটো কথা যে to make land revenue easier তাৰ পিছত when you make agriculture as a commercial commodity you obviously secure you can secure raw material for your industries in UK here we are referring to cotton basically আৰু export properly that export কৰিব পাৰে হেতু কাৰণে আচ্ছা জিকিটা আমাৰ main cash crops ইন্ডিয়াত হৈছিল হেতু সময়ত prominent was cotton কোনটো region western region what type of soil is good for cotton sir regular soil ব্ল্যাক black soil sir eto ব্ল্যাক সয়েল নহয় নেকি black cotton soil বুলি কয় তো ন ৰেগাৰটো কোনটো আছিলে ৰেগাৰটো কোনটো আছিলে black cotton mud বুলি কয় নেকি sir ৰেগাৰ soil black soil to ৰেগাৰ soil নেকি এটো হয় ৰেগাৰ sir soil হ'ব তেলে লেটেৰাইট তো নহয় হয় স্যার রেগার সয়েলটো ব্ল্যাক সয়েল গুড ৰেগাৰ soil হ'ব অপচনত যদি ব্ল্যাক নাথাকে দিলে ৰেগাৰ দি আহিলে হ'ল আমি সয়েল টয়েল এইবিলাক পঢ়িব লাগিব জিঅগ্ৰাফি ভাল লাগে পঢ়ি geography I was looking forward actually we will try to do how much is possible main so kind of কৰিব লাগিব এটা বস্তু prelims কাৰণেও অলপ কৰিব পাৰিলে ভাল আছিল অসমখিনি কৰক না আপোনালোকে নিজে অসমৰ হিষ্ট্ৰী খিনি এতিয়া মই কাৰেণ্ট এফেয়াৰ্স আৰু জিঅগ্ৰাফি এনভায়ৰনমেন্ট এখিনি কৰিব পাৰো অসমখিনি মেনেজ কৰক আৰু মই সেই ইকনমিক সাৰ্ভেখন চাই দিম ইকনমিক সাৰ্ভে অসমৰ ইকনমিক সাৰ্ভেখনত যি আহিছে হিষ্ট্ৰীখিনি চাব অসমৰ হিষ্ট্ৰীখিনি চাব কাৰণ সেইসোপা একে কি গাই থাকিম আৰু সেইসোপা
নাম নাম লৈ আৰু 3-4টা নাম থাকিব, এখন যুদ্ধ জিকিল, সেইটো কিবা ইনস্ক্ৰিপশ্যন কিবা কিবি। সেইটো যেইবাৰ পঢ়িব ন, আপোনাৰ ওচৰত যিটো মেটেৰিয়েল আছে এইটো এনচিঅৰ কৰক যে পৰীক্ষাৰ আগত 3বাৰ মান পঢ়ি দিছে মানে, তেতিয়া মনত আহি যাব। আচ্ছা, কটন ৱাজ এ প্ৰমিনেণ্ট হেৰি cash crop. তাৰপিছত ইণ্ডিগো is a very important dye in Indian freedom struggle. Indigo, আমি obviously এইটো কি হয় জানে, it's a dye, natural dye color. নীল দৰ্পণ কোনে লিখিছে? ইণ্ডিগো ৰিভল্ট। অপচন দিয়কচোন। ৰ'ব মই কৈ আছো, ইণ্ডিগো ৰিলেটেড বস্তুবিলাক কি কি আছে আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীত কৈছো। 3 কাঠীয়া চিষ্টেম, তাৰপিছত চম্পাৰণ, সত্যাগ্ৰহ, এই গোটেইকেইটাৰ লগতে এইটো ৰিলেটেড হয়। নীল দৰ্পণ দীনবন্ধু মিত্ৰ, ইণ্ডিগো ৰিভল্ট 1860 আই থিংক। এই ইণ্ডিগো ৰিভল্টৰ ওপৰতে দীনবন্ধু মিত্ৰই দৰ্পণ লিখিছিল। ৱেলকাম পল্লৱী, আহিল নে? কোনোবাই জইন কৰিছে? তাই সুধিলো হয় এইটো কুৱেশ্যন, নাহিলে নেকি? তিন কাঠীয়া চিষ্টেম কি আছিলে? আহিম, এইবিলাকলৈ আহিম আমি। ইণ্ডিয়ান ৰেছপন্স যেতিয়া পঢ়িম, ইণ্ডিগো ইজ এ ইম্পৰ্টেণ্ট ডাই। চ' কেছ ক্ৰপ হিচাপে তেতিয়া এনকাৰেজ কৰিছিল, বাট এইটো তাৰপিছত অপিয়াম অবভিয়াছলি ৱাজ আনাডাৰ কেছ ক্ৰপ বুলিয়ে ক'ব লাগিব, বাট ইট ৱাজ এ ড্ৰাগ অবভিয়াছলি। ৱেৰেন হেষ্টিং মেড অপিয়াম প্ৰডাকশ্যন এ ষ্টেট মনিপলি ইন 1773। স্যাৰ ইণ্ডিগো কাৰণে স্যাৰ আপোনাৰ ইণ্ডিগোটো গ্ৰ' হৈছিলে UP বিহাৰ বেল্টত, আৰু স্যাৰ হোৱাট টাইপ অফ সইল ইজ ৰিকুৱাৰ্ড স্যাৰ? এলুভিয়েল হ'ব তেতিয়াহ'লে তাত UP বিহাৰত। অ'কে। অপিয়াম এই হেষ্টিঙৰ টাইমতে, ৱেৰেন হেষ্টিংছৰ টাইমতে ইন 1773 ষ্টেট মনোপলি আছিল। ষ্টেট মনোপলি মানে বুজিছে ন, অকল ষ্টেটেহে প্ৰডিউচ কৰিব। তাৰপিছত আমাৰ ফেভাৰেট টি, অবভিয়াছলি ইষ্টাৰ্ণ ইণ্ডিয়া, বাট the major problem or the major issue it related to tea industry related, what is the major crisis that was created? Sir, labor shortage সাংঘাতিক আছিল Quote নৰ্থ ইষ্টত স্যাৰ। So sir, labor sorry sir, north east labor surplus হৈ গ'ল, কাৰণ ইয়াৰ লোকেল লেবাৰ দিটো কাম হোৱা নাছিলে ন, ছত্তীশগড়, ঝাৰখণ্ড, উৰিষ্যা এইবিলাকৰ পৰাই আনিছিলে মধ্য। হয় sir. So the problem, indentured labor or bonded labor, it was the problem that was given rise by the tea industry. So coffee another cash crop encouraged in southern India and eastern India. There was a jute to again East India. Sugarcane, another cash crop. ঠিক আছে। So মানে নেট কনসিকুৱেন্স আছিলে যে মানে এফালে যেটো মানে ইয়াৰ আগতেটো we had self sufficient villages,
But with commercialization of agriculture, they became connected to the market of the world. And তার মানে কি হয়ে গেল, it led to monetization of agriculture. আর monetization হওয়া মানে it gave rise to village indebtedness, because পইচা লাগিব ন এগ্ৰিকালচাৰ কৰিবলৈ, so পইচা লাগিলেতো পইচাৰ কাৰণেতো পইচা দিয়ে মানুহ ওলাব, মানি লেণ্ডাৰ্ছ, so debt আমাৰ এতিয়া যিটো এটা বিগ ইছ্যু ন, এতিয়াও সেইটো এটা ডাঙৰ প্ৰব্লেম, ৰুৰেল মানে ডেট এতিয়া ফাইনেন্সিয়েল ইনক্লুজন জনধন কৰি এতিয়া আমি এইবিলাক সলভ কৰিবলৈ ট্ৰাই কৰি আছো, এটা প্ৰব্লেমছ ক্ৰিয়েটেড বাই মানে কমাৰ্চিয়েলাইজেশ্যন অফ এগ্ৰিকালচাৰ ইন দ্য ব্ৰিটিছ টাইমছ। In fact, there is this important data, 1911 চনত Indian, the villager total debt asile 300 crores. And by 1937, total debt hoi gol 1800 crores. So you can imagine. Mane production koriboi lagibo. Ebilak tin kathia system asile jot neki 3 mane ek kothar tini bhage neki enukor ek 3/4 you will have to cultivate your own crop, and 1/4 you will have to cultivate indigo or something like that. So forced labor type আছে, ঠিক আছে। So আমি মানে assessing the British economic policies in the phase of industrial capitalism, that is starting from 1813 to 1858, that period. So political ক্ষেত্ৰত আমি dominant theme to কি দেখা পালো, massive annexation, going for direct political control. And economy আমি কি দেখা পাইছো, যে making the economy commercialized or commercializing the economy so that everything can be monetized. And purpose to কি, যে India, you wanted to create a market, you wanted to create an investment area, and you wanted to take out raw materials from India. So it was an exploitative relation. So ekhini june janise, tak jodi kaile kunbai koi je Britain it was a white man's burden or civilizing mission, eto hahar bahire to ar beleg eko kotha nathake no. They justified it by saying that this is their civilizing mission. ঠিক আছে। আৰু ডিইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ কথা কৈছো, the pathetic state of artisans মানে গম পাইছে ন, আমাৰ মানে হাতৰ কামত থকা মানুহ, স্কিল্ড ৱৰ্কাৰ্ছ কিমান আছিলে ৰজাৰ কোৰ্টছ বিলাক, লোকেল কোৰ্টছ বিলাকত, লোকেল কোৰ্টছ মানে ৰাজসভা বিলাকত, বেংগলত, দিল্লীত, আৱাজ চবতেতো লোকেল আৰ্টিচানছ বিলাক আছিলে, কাৰোবাক কিবা কাপোৰ লাগে, কিবা আইটেমছ লাগে, এইবিলাক সব নাইকিয়া হৈ গ'ল। এইবিলাক সব মানে মানে ব্ৰিটেইনৰ পৰা অহা গুডছ, মানে তাৰ পৰা যিবিলাক মেচিন মেড গুডছ আহিছিল এইবিলাক সব খাই দিলে। এণ্ড ইণ্ডিয়ান হেণ্ডিক্ৰাফ্টছ was totally gone. সেইটো কাৰণে হেণ্ডিক্ৰাফ্টছৰ ওপৰত আজিকালি কুৱেশ্যন আহে চিভিল চাৰ্ভিচত, মানে ক্লাছিকেল হেণ্ডিক্ৰাফ্টছ বিলাকৰ ওপৰত কোনটো কোৰ বা কি বস্তু, এইটো আৰ্ট এণ্ড কালচাৰৰ বিষয় হয়, আহিলে আহিব আৰু। ঠিক আছে। তো আমি পলিটিকেল সাইডটো চালো, ইকনমিক সাইডটো চালো, সোশিয়েল সাইডটো আমি ৰাফলি কৈছিলো সতী এভলিউশনৰ কথা। তাৰ বাহিৰেও কেইটামান এইটো পিৰিয়ডৰ ইম্পৰ্টেণ্ট ইভেন্ট উইথ ৰিগাৰ্ড টু সোশিয়েল পলিচি, যেটো এভলিউশন অফ সতী উই হেভ ডিসকাসড, যেটো 1829 ৰিজলিউশন 17 বুলি। তাৰপিছত এভলিউশন অফ slavery. But they continued slavery in another form. But it was banned in 1843. সিহঁতি যিটো ফৰ্মত কৰিছিলে আৰু স্লেভ ট্ৰেড চেল, ইষ্ট ইণ্ডিজ, ফিজি চিজি এইবিলাকলৈ আগতে বহুত লৈ গৈছিল ন, ৱেষ্ট ইণ্ডিজলৈ লৈ গৈছিল, আফ্ৰিকানো নিছিলে, পালে আৰু লাভ নাই, ইণ্ডিয়ান কেইটা দি পেলাই এলেহুৱা মানুহকেইটা কি কাম কৰিব, শুই থাকিব আৰু।
তাৰপিছত Widow Remarriage Act. Who is the famous personality associated with this? 1856 one. Widow Remarriage Act. Chandra Vidyagar. Yes. No. Diana Saraswati নহয় নেকি? ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ নেকি? Diana Saraswati নহয়। Diana Saraswati পিছৰ হয়। তাৰপিছত ban on infanticide. ঠিক আছে, এইটো 1830. These were certain steps. মন কৰিব এইবিলাক সব before 1857 হৈ আছে। তাৰ মানে পিছত যেতিয়া 1857ৰ ৰিভল্টৰ এছেছমেন্ট কৰে তাত এইটো কথাও কয় যে কিজানি আমি বেছি ইন্টাৰভিন কৰিলো সোশ্যাল এক্টিভিটিছত। সো 1857ৰ পিছৰ ফেজটোত আমি দেখা পাম যে ব্ৰিটিছ were withdrawing. They were not willing to do it. তাৰ পিছৰ সোশ্যাল ৰিফৰ্ম বিলাক বহুত কম দেখিব, এই এজ অফ কনসেন্ট, মেৰেজ এনেকুৱা। ভালে হ'ল আমাৰ সিলেবাস কম। মানে লাইটাৰ নট অবভিয়াছলি সোশ্যাল ৰিফৰ্ম হ'ব লাগে যিখিনি হ'ব লাগে। কিছুমান কিন্তু এটা শুনিবলৈ পেপাৰত কেতিয়াবা পেপাৰ নাহিলে ভাল লাগে। হয় নাই? লাষ্ট প্ৰিলিমছত ক্ৰনলজি আহিছিলে স্যাৰ, কোনটো আগত হৈছে? এইকেইটা আহিছিল নেকি? আজিকালি এনেকৈ খুব দি আছে এইবাৰ ৰিজাল্ট ক্ৰনলজিবোৰ। লাভ নাই। আমি তাকে আজি আপুনি আগৰখিনি চাই ল'ব। আমি কিছুমান আলোচনা কৰিছো। এই এনেক্সেশ্যন অফ সিন্ধ, এনেক্সেশ্যন অফ পাঞ্জাব, স্যাৰ চাই লওঁ। এংলো মাৰাঠা ৱাৰ আৰু এংলো আফগান ৱাৰ কেতিয়া হৈছিলে। এংলো আফগান ৱাৰটো মই দিছিলো নে নাই? ফাৰ্ষ্ট এংলো আফগান ৱাৰ, ছেকেণ্ড এংলো আফগান ৱাৰ। I think মই দিয়া নাই। ফাৰ্ষ্ট লিখি লওকচোন ক'বাত। ফাৰ্ষ্ট এংলো আফগান ৱাৰ হৈছিলে, দুইখনতে হাৰিছিলে। এখন হৈছিলে 1840 পৰা 1842 আৰু ছেকেণ্ড এংলো আফগান ৱাৰ হৈছিলে পিছত 1870s। আমি 1870s মানত হৈছিলে। সেইটোলৈ আহিম, সেইটো আফটাৰ 1857। ঠিক আছে, ফাৰ্ষ্ট এংলো আফগান ৱাৰ 1840। এই হাৰি কৰি আহিছিল, তাৰপিছত বুদ্ধি কৰি পেলাই চীনখন লৈ ল'লে 1843। আচ্ছা, ছ'চিয়েল আমি মানে ছ'চিয়েল ৰিফৰ্মৰ ক্ষেত্ৰত সেইটো এটা এৰিয়া। তাৰপিছত এডুকেশ্যনতো এটা এৰিয়া। আমি অলৰেডি মেকলেৰ মিনিটৰ কথা ক'লো, উইথ ডেছপাটছৰ কথা ক'লো। তথাপি আমি উই শুড ষ্টাৰ্ট ফ্ৰম চাৰ্টাৰ এক্ট অফ 1813। চাৰ্টাৰ এক্ট অফ 1813ত এডুকেশ্যনৰ কাৰণে কিবা এটা বস্তু আছিল। কি আছিল জানানে? ইট ৱাজ ইউনিক টু ইটছ টাইম যে 1 লাখ টকা, ইট ৱাজ এ হিউজ এমাউণ্ট, 1 লাখ পাৰ এনাম, টকা নে কি নাজানো, ৰুপিজ এমাউণ্ট, 1 lakh rupees per annum for promotion of education in India. In theory, obviously, practically, কিমান আহিছিল বা ৰেগুলাৰলি আহিছিল নে নাই সেইটো ডাউট আছে, but still it was there. In fact, কেতিয়াবা আহিব পাৰে আপোনালোক যে বেংগল লোক শিক্ষা সমিতি, who was the head? Option দিলো মই, suppose Benting, Macaulay, তাৰপিছত ৰাজা ৰামমোহন ৰয়, তাৰপিছত ধৰক হেৰি কি আছিলে সেইজনৰ নাম, টেগৰৰ দেউতাক দেৱেন্দ্ৰনাথ টেগৰ। কোন আছিলে? বেংগল লোক শিক্ষা সমিতি। মেকলে, এইটো হিন্দী ট্ৰান্সলেশ্যন হয়।
মানে বেংগল পাব্লিক এডুকেশ্যন কমিটি বুলি কয় লোক শিক্ষা কমিটি বুলিও কয় সমিতি বুলিও কয় চ' সেই সময়ত ব্ৰিটিছ যেতিয়া লিডাৰশ্বিপত আছে চ' ইট উইল give priority to itself only. No? You are trying to dominate. So either it will be Banting or Macaulay. Macaulay has. So, এনেকুৱা বস্তুবিলাক যেতিয়া নাজানিব মানে আপুনি সেই বস্তুটো ভাবিব যে আমি কলনেলিজিমৰ 3টা ফেজৰ কোনটো ফেজত আছো সো সেইটো হিচাপত কেনেকুৱা টাইপ হ'ব পাৰে এইখিনি সময়তটো ডাইৰেক্ট ইন্টাৰভেনশনিষ্ট টাইপে হ'ব ন পলিচিটো সো দে উইল ট্ৰাই টু কন্ট্ৰোল এভৰিথিং ইন देयर হ্যান্ড এইটো অকণ প্ৰেক্টিছত আহিব এইটো আইডিয়াটো যেটো মেকালয়ে যেটো কৈছিলে ইংলিছত এডুকেশ্যন দিব লাগে সেইটো কয় মেকলে মিনিট সেইটো কৈছো মই মেকলে's minute download filtration theory and Macaulay minute এই দুটা টার্ম লিখি লব MINUT মিনিট মানে এটো কি মিনিট এটো মিনিট মানে সময়ৰ মিনিটটো নহয় আকৌ মিনিটস অফ দা মিটিং যে থাকে মিটিংৰ যেটো নোটছ এটো মিনিট বুলি কয় ন Clear? Are you clear? Any questions? কোন গলগে আছে এনেই মানুহ নাই অ্যাটেন্ডেন্স ল'ব লাগিব এইটো আমি ডায়লগ মাৰিলো এইটো অলৰেডি মাৰি দিলো আৰু এটা ডায়লগ দুটা ডায়লগ মাৰিছো এটাটো যে ব্ৰিটেইনৰ লাইব্ৰেৰীত মানে যিমান আছে এটা সেলফত যিমান আছে গোটেই ইণ্ডিয়াতে ইমান নাই মানে that is মানে more than what is there in India মানে এটা self of European library will have enough to create obviously Macaulay purpose to কি আছিল আমি ধুনীয়াকে ডিটেইলছত আলোচনা কৰিছো to create a clerical class to create মানে consumer class in India basically সেইটো টাইম কিন্তু backtrack হৈ গ'ল তাৰপিছত আহি গ'ল আমাৰ যেটো লাষ্ট মানে সেকেন্ড থাৰ্ড ফেজ অফ কলোনিয়েলিজম দ্যাট ইজ দা ফাইনান্স ক্যাপিটালিজম ফেজ yes এটো মানে 1858 ৰ পৰা till later until 1947 পৰে এটো সময়ত যেটো ব্ৰিটিছৰ অবজেক্টিভ আছিল আগৰ অবজেক্টিভটো কৈছে প্ৰথমতে আছিলে প্ৰথম ফেজটোত আছিলে যে টু এক্সট্ৰাক্ট as much revenue as possible সেকেন্ড ফেজটোত আছিলে যে to make India a market for British good and to maximize the political control আৰু এটো সময়ত কি আছিল because this period marked the after effect of the 1857 revolt so their greatest concern was to avert a similar outbreak later so bottom concern to obviously security like they did not want to create a situation of 1857 again so policy will be directed towards that they will be careful second kotha asile they wanted to make India as a place for capital investment that পয়সা আহি এট লাকক সো আমি দেখা পাম ৰেলৱেজত অলৰেডি যেটো ডিসকাস কৰিলো ৰেলৱেজত বহুত ইনভেষ্টমেন্ট এনকাৰেজ কৰিছিল এটো সময় এটো ম্যাক্সিমাম আহিছিল ইনফ্যাক্ট 55 to 60% of British investment was in railways only তাৰপিছত গভৰ্ণমেণ্টক লোন দিছিলে হেবিলাকত আছিল সো একো ইয়াত ইন্ডাষ্ট্ৰি ক্ৰিয়েট হোৱা নাছিলে পইচাটো যেটো আহিছিলে they were mainly for exploiting India's resources example দি পেলাই এভিডেন্স দি পেলাই ডেটা দি পেলাই এইবিলাক কথা ক'ব লাগে তেতিয়া কি হয় এনসাৰ টু সাবস্টেন্স থাকে নহলে আৰু আমি এনেই কৈ থাকিলে
কথাটো আৰু কথা হৈ থাকিব ঠিক আছে সো হিয়াৰ এটো সময়ত পলিসিটো কি হ'ব পলিটিক্যাল পলিসিটো কি হ'ব ব্ৰিটেইনৰ annexationটো হৈ নাথাকে because they somehow as well assessing the 1857 revolt they felt that Dalhousie ক্ষেত্ৰত যেটো আমি যিবিলাক পলিসি আছিল annexationৰ পলিসি Dalhousie বা Hastings সেইবিলাকে actually antagonize কৰিলে so now they wanted some vanguards to their rule মানে Indian support লৈ পেলাই তেওঁলোকে নিজৰ ৰুলটো সাস্টেইন কৰিবলৈ বিচাৰিব so naturally they will prefer a policy of indirect expansion not a direct one so etu ami ki format dekha pao the idea of paramountcy শুনিছেন নাই এটো টাইমটো in fact 1857 or পিছত যেটো কুইন ভিক্টোৰিয়াই যেটো ডিক্লাৰেশন দিছিলে act for good government of India so tate clearly eto mention ase je British crown has discarded the policy of annexation actually company mane that was the scapegoat company was the scapegoat pute bostu to mismanagement of company hoise bole disel কিন্তু obviously British parliament was always hand in glove right since ami already pohisu ei kon ki asile Pitt's India Act or 1773 to আছিল Pitt's India Act or মানে বস্তুটো to parliament started actively taking interest so মানে it was equally their failure East India Company was a namesake after 1833 to it was merely a delegated body ঠিক আছে so political policy in this phase was indirect expansion and that was exercised to the idea of paramountcy মানে direct control নহয় British will be the paramount power আমাৰ যেটো আমি princely states মানে হেৰি reorganization বা amalgamation after independence of ক্ষেত্ৰত এটো বস্তু পাও নাই ব্ৰিটেইনৰ যেতিয়া এটো নাইকিয়া হৈ গৈছিল all felt that they were free all princely states felt that they were free because paramountcy idea to এনেকুৱা আছিল যে মানে ৰজাৰ ওপৰত টাইটেল বিলাকো ব্ৰিটিছে দিব বা ৰজাক খিনি সন্মানো দিব বাট মানে ফৰেন এফেয়াৰ্স বা কারেন্সি এবিলাকত ব্ৰিটিছৰ কন্ট্ৰোল থাকিব ইন্টাৰনেল এফেয়াৰ্স দে ওয়াৰ ফ্ৰী মানে ডাইৰেক্ট ৰুল টু ফিল নাই কৰে আগতে যেটো ৰেসিডেন্ট ৰাখি পেলাই কোৰ্টত ইন্টাৰফেয়াৰ কৰা সেইবিলাক এতিয়া নকৰা হল সো মানে overall power was always British's but states could enjoy their luxury and their freedom obviously the common people were exploited আৰু এটোৰ মানে it was like feudal lords বাকি Indian rulers like they were the feudal lords and he was the British were the king of India আৰু এটোৰ মানে visible depiction to আমি ক'ত পাও আমাৰ ইন্ডিয়াত তিনিবাৰ দিল্লী দৰবাৰ হৈছিল have you heard about this term Delhi Darbar মানে it's a grand মানে ceremony of the might of British Empire প্ৰথমবাৰৰ বাবে হৈছিল 1877 তাৰপিছত I think 1910 এবাৰ 1911 হৈছিল যেতিয়া লৰ্ড এই বম পেলাইছিল নহয় এই দুটাই কি বস আছিল ৰাজবিহাৰী বস আৰু সচিন সানিয়াল আছিল নেকি so 1903 I think Delhi Darbar 1877 this was the first time Delhi Darbar was during the viceroyship of Lord Lytton so obviously that shows that Britain is the supreme power and all the mini powers are the here they are under the overall control of Britain but not direct intervention so boge matisile na etia Ambani putekor biakhonu like Ahmedabad Darbar type hoise aru so boge corporate world dekhai dise aru no Zuckerberg ahi pelai next second Afghan war etu somoy hoisile again it resulted into defeat of the British Afghaner logot ketao jika nasil dubai lagisil tar bisot they stopped interfering it was in the year 1879 important treaty of Gandamak ঠিক আছে
Actually, Lytton, he had the foresightedness. Northwest Frontier Province, যেটো এতিয়া মানে খাইবাৰ পাখতুনখোৱা বুলি কয় পাকিস্তানত কেপি প্ৰভিন্স, সেই এৰিয়াটো যে এটা নেচাৰেল ফ্ৰণ্টিয়াৰ হিচাপে ক্ৰিয়েট কৰাৰ কাৰণে ইণ্ডিয়াৰ কাৰণে for protecting the empire in India, the need for creating a protectorate region, obviously with some degree of autonomy, এই আইডিয়াটো লিটনৰ মাইণ্ডত আছিলে, but it was not fruitful or not realized at that time. পিছত কাৰ্জনৰ সময়ত এই বস্তুটো প্ৰেক্টিকেলি ইমপ্লিমেণ্ট হয়। কিন্তু এইটো সময়ত মানে আমি বস্তুবিলাক মানে পলিটিকেলি দেখা পাওঁ এই বস্তুটো যে মানে ব্ৰিটিছ started being the suzerain power. এইটো পাৰেমন বুলি কয়, suzerain power বুলি কয়। তো simple ভাষাত বুজিবলৈ হলে মানে you are the absentee landlord type of thing. You are not directly intervening. When situation becomes when, then only you will come to the picture. Landlord type of thing. এইখিনি সময়তে Queen Victoria, in fact, do you know George V came to India in 1877? First time British emperor, মানে king, he came to India in 1877. As a Queen Victoria was given the title of Kaisar-e-Hind, Hind, an Empress of India in 1876. ঠিক আছে? তাৰপিছততো আমি এডমিনিষ্ট্ৰেটিভ চেঞ্জেছটো আমাৰ পলিটি ক্লাছত আমি পঢ়িছো যে 1857 পিছত লাইক the post of Secretary of State was created, then Secretary had a council of 15 members, কিন্তু পঢ়িছে। আৰু কিছুমান বস্তু লাইক মানে যেটো মানে ল মেকিং পাৱাৰ অফ দ্য প্ৰভিন্সিয়েল এছেম্বলিজ মানে মাদ্ৰাজ আৰু বম্বে, এটো by 1833 it was gone. Only Calcutta could make laws, Calcutta Assembly. But by 1861 legislative power was reinforced. So it in a way shows that okay, British was willing to reduce their centralizing tendency. Overall, it was a dominant authoritarian rule only, but they wanted to give the feel that they were not tightly holding India, loosely hold kori ase enuka type of feel kora. For example, you can say how Madras and Bombay were given autonomy in legislation. Tarpisot Lord Mao, we know him because during his time the first census was conducted, but he is more known for his policy of financial devolution. He created certain mechanisms through which and could be transferred from center to provinces and then provinces to corporations and such. তাৰপিছত 1882 later আমি জানো local self government was introduced in a period of 1882 local self government introduced in India. মানে বেসিক আইডিয়াটো এটো আছিল যে ব্ৰিটিছে নিজৰ গ্ৰিপটো ষ্ট্ৰং ৰাখিব বিচাৰিছিল ইণ্ডিয়াত, but not at the cost of antagonizing Indians. So হেতু ক্ষেত্ৰত এবিলাক কিছুমান স্টেপ লৈছিলে, but মানে হেতু কাৰণে আমি কোনো গভৰ্ণৰ জেনেৰেলৰ আপুনি কেতিয়াও পাৰ্সোনাল অ্যাসেসমেন্ট কৰিব নোৱাৰে। সদায় যেটো বিগ পিকচাৰটো, যেটো লাৰ্জাৰ থিম অফ administrative policy, larger theme of political policy, হেতুত আপুনি চাব লাগিব যে নেচাৰেলি সেই সময়ত হেতু গভৰ্ণৰ হেনুকা এটা কামে কৰিব। ডেলহাউসিয়ে হেতু সময়ত যেটো কৰিছিল হেতু ডেলহাউসিয়ে যদি 1857 পিছত আহিলে ডেলহাউসিয়ে নোৱাৰিলে হেতু কৰিব। সো এই বস্তুবিলাকো ইম্পৰ্টেন্ট হয় এসেস কৰাটো যে what is the milieu, what is the context in which somebody is working. You are just a product of your consequence or circumstances. Appreciate কৰিব পাৰিছে মই কি কৈছো?
আচ্ছা বুজিছো স্যাৰ মানে যেতিয়া হিষ্ট্ৰীটো বেছি লিনিয়াৰলি পঢ়ে ন যে এফালৰ পৰা পঢ়ি গৈছো 1733 বা এইটো আহিছে একো এটা যদি বস্তুটো মানে হুক কিছুমান নাথাকে ন তেতিয়া হিষ্ট্ৰীটো মনত নাথাকে সদায় হিষ্ট্ৰীটো থিম বেছড এটা কিছুমান মানে হেৰিয়ত ক্ৰিয়েট কৰি ল'ব লাগে এৰিয়াজ কিছুমান ক্ৰিয়েট কৰি ল'ব লাগে তেতিয়া হিষ্ট্ৰীটো বুজিও পায় আৰু মনতো থাকে বস্তুবিলাক আৰু মেজৰ থিমবিলাক নাথাকিলেও ষ্ট্ৰেইট কৰিলে একদম পুৰা প্ৰথমৰ পৰা যেনেকে পঢ়িব ন ওলাই গৈ থাকিব তাৰপিছত এইটো সময়ত কিছুমান চিভিল সাৰ্ভিসেস ৰিফৰ্মছো আহিছিলে reforms in civil services, which is important for you people because you are also attempting civil services. Question can naturally come from this area. So, আগতে covenanted আৰু uncovenanted civil service বুলি কৈছিলে. So, covenanted to central civil service হ'ল, uncovenanted to provincial বা state civil services হ'ল. আৰু আমাৰ আগতে যিকেইজনে পাইছিলে মানে ধৰক প্ৰথম যে সত্যেন্দ্ৰনাথ টেগৰ আই থিংক ইউ নো ফাৰ্ষ্ট আইএছ হেৰি পোৱা কিন্তু আগতে চবেই মানে যিটো নন কোভেনেটেডতে পাইছিলে আনকভেনেটেডত পাইছিলে কোনেও মানে কোভেনেটেডত পোৱা নাছিলে বিকজ এলাৱে কৰা নাছিলে অকল 1919 এক্টত মানে ইট এলাউড or introduced covenanted civil service for Indians. In fact, প্ৰথমবাৰ কম্পিটিটিভ এক্সাম ইণ্ডিয়াত হৈছিল 1922 First time the civil services exam was held in India was in the year 1922. But do you know what was the age, minimum age or maximum age? কিমান আছিলে এইটো সময়ত 19 years. So আপোনালোকে সব এজ গ'ল দিব নোৱাৰিলে হয় লেটিন চেটিন পঢ়িব লাগে ভাবকচোন চিলেবাছত লেটিন এইবিলাক আহে গ্ৰীক 19 বছৰীয়া ল'ৰা এটাই ইউ কেন মানে সুভাষ চন্দ্ৰ বোস তাৰপৰা এইবিলাক যিসকল সেই সময়ত ক্লিয়াৰ কৰিছিল এনেকুৱা বস্তু আছে চাগে ভাবকচোন আমি ইয়াত টেনশ্যন লৈ থাকো আছে মাৰ্ক লৈ পেলাই নাই এবাৰ পাই যাব আছে আমাক মানে ফোৰ্সফুলি সৰু বনাই থয় আমি আচলতে মানে নিজকে বহুত আৰামত ৰাখো বহুত বেছি লোড ল'ব পাৰো কিন্তু নলওঁ unnecessarily মানে আমাক মানে হালকা বনাই থয় দিব লাগে প্ৰেছাৰ চ্যালেঞ্জ দিলেহে ল'ৰা ছোৱালী হেণ্ডেল কৰিব ন ফিলচফি এইবিলাক পঢ়িব হিষ্ট্ৰী পঢ়িব মইতো কওঁ যে UPSC চিলেবাছটো কলেজতে মেণ্ডেটৰী কৰি দিব লাগে হোৱাটএভাৰ ইউ আৰ ষ্টাডিং ইঞ্জিনিয়াৰিং মেডিকেল যিয়ে পঢ়ি আছে কাৰণ এইখিনি নলেজ থাকিলেহে মানুহ এজনে যিকোনো ফিল্ডত গ'লে কামত এপ্ৰিচিয়েট কৰিব পাৰিব আপুনি যিকোনো ফিল্ডৰ মানুহ হওক এইবিলাক বস্তু যেতিয়া নাজানে আপোনাৰ আণ্ডাৰষ্টেণ্ডিংটো কেতিয়াও মানে হেৰি নহয় মেচিয়ৰ্ড নহয় অকল আপুনি আপোনাৰ বস্তুটোৱে ভাবি থাকিব আজি আমি ৰুৰেল ইণ্ডেটেডনেছৰ কথাটো যিটো শিকিলো যে এনেকুৱা এটা স্কেল আছিল কাইলৈ যেতিয়া নয়নে গৈ পেলাই KCC লোনৰ কথাটো ভাবিব কিন্তু অকমানতো মনত ষ্ট্ৰাইক কৰিব যে মানে উই হেভ এ হিষ্ট্ৰী অফ এইবিলাকৰ কিমান ডাঙৰ হিষ্ট্ৰী আছে মইতো মটিভেট কৰো মানে লাইক আগতে কেনেকুৱা আছিলে মানি লেণ্ডাৰ্ছ বিলাকৰ পৰা পইচা লয় লাইক আপোনাৰ মাহত 1 টকা 2 টকা হলে আপোনাৰ বছৰি কিমান হয় মানে এনেকুৱা স্কেলত বুজাও ষ্টিল মানে আমাৰ এই পলিটিচিয়ানছ লোকেল লিডাৰ্ছ বিলাকে মানে ডাইভাৰ্ট কৰি ডিফল্ট কৰাই দিয়ে আচ্ছা বহুত ডাঙৰ টেনশ্যন তাৰমানে বেংকিং আজিকালি বেংকিং কৰাটো ইজ নট চ' ইজি ছাৰ লাইক আমি টাৰ্গেটছো দিব লাগে আমি লোন দিব লাগে ৰিকভাৰী কৰিব লাগে ৰিকভাৰী নহলে কিয় ৰিকভাৰী কৰিব সৰি ছাৰ লোকেল পলিটিচিয়ানে কেনেকে মিছগাইড কৰে সিহঁতক সিহঁতে দালাল থাকে নহয় ছাৰ গাঁৱত পঞ্চায়তৰ লিডাৰ্ছ থাকে আপোনাৰ মেম্বাৰ্ছ যোৱাকালি যে আপুনি পঢ়াইছিলে যোৱা পৰহি মেম্বাৰ্ছ বিলাক থাকে মেম্বাৰ্ছ বিলাকে মিছগাইড কৰে এইবিলাক লোন ৰেহাই হৈছে কেতিয়াবা ছাৰ ৰেহাই হলে সেইটোকে গানটো গাই থাকে আমাৰ লোনটো ৰেহাই হৈছে নহয় বহুত মিছগাইড কৰে ছাৰ বহুত মিছগাইড কৰে
সাপোজ কোনোবা যদি পইচা দিও আছে মানে কৈ দিয়া দিব নালাগে নহলে কিয় দি আছো লোনটো আচ্ছা। ৰেহাই হ'ব নহয় আল্টিমেটলি স্যাৰ বেংকৰ ডাঙৰ বাৰ্ডেন হৈ যায় আৰু সেইকাৰণে যে পাব্লিক সেক্টৰ বেংকবিলাকে একচুৱেলি দিব নিবিচাৰে কিন্তু আমাৰতো প্ৰায়োৰিটি সেক্টৰ লেন্ডিং এ প্ৰাইমাৰী দ্যাটছ why like we are মানে হোল হাৰ্টেডলি গিভিং এছএজি কা লোন তাৰমানে এছএজি বিলাকে পইচা পুৰা ঘূৰাই মানে কোলাটাৰেল ফ্ৰী লোন হয় টিল 10 lakhs একো প্ৰব্লেম নাই স্যাৰ হয় এইবিলাক প্ৰেক্টিকেল কথাবিলাক এইবিলাকে কিন্তু হয় স্যাৰ নো ডাউট মানে মানি লেণ্ডাৰ্স একদম মানে চেপি ধৰিছিল তাৰমানে এটা সময়ত তেতিয়াও ঠগি আছিল এতিয়াও ঠগি আছে মানুহে বেলেগ এটা ফৰ্মত ঠগি আছে এতিয়া এইবিলাকে ঠগি এতিয়া আনলেছ নিজৰ ফালৰ পৰা যদি চেতনাটো নাহে মানুহ যদি আৰু শিক্ষা নালাগে মানুহৰ যিটো চেন্স অফ মানে সেলফ নলেজটো লাগে ন সেইটো আহিলে বহুত বস্তু শিকি যায় নিজে কেলকুলেট কৰিব পাৰিব লাগে যে এইটো হ'ব পাৰে নেকি পচিবল নেকি এইটো কিছুমান যে স্কিম বিলাকত যে চিট ফাণ্ড বিলাক যে হেৰি কৰে হয় স্যাৰ এইবিলাকতো কমন চেন্স কথা ন একচুৱেলি হয়তো আমাৰ ককাহঁতৰ জেনেৰেশ্যনত সিমান বেছি কৰিব নোৱাৰিলে হয় মানে দে ৱেৰ সো এলাৰ্ট বিকজ কৃষকে আছিল চব এতিয়া মানুহবিলাক মানে বহুত কাম চাম নকৰা মানুহ বহুত আছেতো গাঁও চাবিলাকত চ' ইজিলি এণ্টাইজ কৰি দিব পাৰি আৰু সিহঁতেতো বাহিৰৰ চহৰৰ বা পৃথিৱীখন দেখি পেলাইতো সিহঁতি কি হয় ডিছেটিছফাইড হৈ থাকে ন ফ্ৰাষ্ট্ৰেটেড হৈ থাকে আমাৰ নাই আজিকালি সেয়াই হৈছে একচুৱেলি লাইক গভৰ্ণমেণ্টে যে ইমান দি আছে এইবিলাক আঁচনিৰ বিনিময়ত একচুৱেলি স্যাৰ লাইক মানুহে কাম নকৰা হৈ গৈছে মই তাকে মানে গভৰ্ণমেণ্টে যদি ইনভেষ্ট কৰে এডুকেশ্যন আৰু হেল্থত কৰক স্কুলছ ভাল কৰক হস্পিটেলছ ভাল কৰক মানুহৰ যাতে হিউমেন ৰিচোৰ্চটো ভাল ওলাওক এইবিলাক খানা চানাটো মানুহে এনেও খাবলৈ পাব মানে একদম ক্ৰাইচিছ হলে ফেমাইন বা কিবা হৈছে তেতিয়া দিয়াটো বেলেগ কথা এইবিলাক ইতিমধ্যে স্যাৰ নো ডাউট মানে গভৰ্ণমেণ্টৰ আলোচনা এটা কৰিব নালাগে বাট যোৱাকালি যোৱা পৰি যে CM ছাৰে যে ক'লে আমাৰ যে পেঞ্চন দিলে মানে আমি চলিবই নোৱাৰিম কিন্তু অন দি আদাৰ হেণ্ড এই যে মহিলাবিলাকৰ যে 10,000 দি আছে এতিয়া দিব গ্ৰুপৰ কিমান স্যাৰ ডাঙৰ এটা বাল্ক এমাউণ্ট ওলাই যাব নো ডাউট পইচা দিব লাগে কিন্তু স্যাৰ এইবিলাক এনে ৱেষ্টেজ অফ মানি স্যাৰ মই ভাবো নাই বস্তু টাৰ্গেটেড নহলে লাভ নাই যাক লাগে খাই বৈ উৰাই দিব স্যাৰ এইবিলাক খাই বৈ উৰাই দিব এইবিলাক পলিটিকেল এজেণ্ডা হৈ গৈছে খাই বৈ উৰাই দিব কালি সেইদিনা মই কিবা এটা ইউটিউবত ভিডিঅ' এটা চাই থাকোঁতে পালো মানে বিহাৰৰ কথা কৈছে প্ৰশান্ত কিশোৰে কৈ আছিলে যে মানে যদি মানে সেই আৰু পইচা আৰু যদি এনেকে পেকেট এটা লৈ পেকেটত মানে গম পাইছে আৰু কি দিয়ে তাত সেইটো যেতিয়া লৈ পেলাই ভোট দিয় তেতিয়া তই কি এক্সপেক্ট কৰিব পাৰ কাইলৈ যদি তোক কিবা এটা নিদিয়েও সিহঁতি বা চাফিচিয়েণ্ট গভৰ্ণেন্স নাপালেও একো নকবি চিমিলাৰলি DGPয়ে কৈছিলে যে ক্ৰিমিনেল এটা জেলৰ পৰা ওলালে যদি আপোনালোকে হাৰ পিন্ধাই মালা পিন্ধাই তেতিয়াহ'লে ক্ৰাইমৰ লৈ কমপ্লেইন কৰিবলৈ নাহিব আমাৰ তাত so true very true সঁচা কথা কৈছে আমাৰ মানে ৱৰ্ক কালচাৰটো ৰিভাইভ কৰিব লাগে নাই একচুৱেলি মেইন কথা লিডাৰ্ছ নাই মানে মানুহে লুক আপ কৰি চাবলৈ কোনো মানুহ নাই ল'ৰা ছোৱালীবিলাকৰ কোনো ৰোল মডেলে নাই গাঁও চাওঁ বিলাকত কাক চাই পেলাই ডাঙৰ হ'ব যাক দেখে মানে পিপল আৰ লাইং ডুইং নাথিং আগতেতো এটলিষ্ট খেতি কৰা মানুহকেইটা থাকে বা কোনোবা মানে এক্টিভ মানুহ কিছুমান থাকে পঢ়া শুনাও কৰিলে কিবাও কৰিলে এতিয়া মানে সিহঁতৰ টোটেলি মানে অকল মোবাইলতে চাই ন আৰু মোবাইলত অকল মোবাইল লাগে অকল বাইক লাগে সেইটোৱে হৈছে স্যাৰ বেলেগ একো নাই প্ৰপাৰ লিডাৰ্ছ প্ৰপাৰ ৰোল মডেলছ এইটো বহুত মানে বেয়া হৈছে কথাটো আৰু টেকনলজিৰ থ্ৰু দিয়ে সলিউশন আহিব লাগিব বস্তুবিলাক যাতে সিহঁতক হেৰি কৰিবলৈ হ'লেও কাৰণ এক্সপেক্ট কৰি লাভ নাই আৰু আজিকালি মানুহে মটিভেটেড হৈ কৰিব কাম ওকে সো আমি এডমিনিষ্ট্ৰেটিভ পলিচি চিভিল চাৰ্ভিচৰ কথাটো ক'লো সেইটো তাৰপিছত সেইটো সময়ত পুলিচ ৰিফৰ্মছো হৈছিলে ইনফেক্ট আমাৰ এতিয়া যিখন পুলিচ এক্ট চলি আছে that is in fact a legacy of that period only the police act 1861 actually আমাৰ IPC CRPC এতিয়া আছে স্যাৰ ইভেন স্যাৰ বেংকিংৰ NI এক্টটো স্যাৰ সেইটো সময়ৰে আছিলে NI এক্টটো সেই ৰিটাৰ্ণ ৰিপনৰ
হয় স্যাৰ তেতিয়াৰে ৰুল Type. চলিছে Right. So সেনেকুৱা তাৰপিছত লৰ্ড মাওৰ কথাটো ক'লো লৰ্ড মাও যদি আহে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট ৰিলেট কৰিব এটাটো চেন্সাছ আৰু more important is his role in financial reforms মানে financial devolution মানে 1870 first census 1871 আজমেৰত এখন ফেমাস মাও কলেজ এখনো আছে এলিট কলেজ আৰু প্ৰিমিয়াম কলেজ নিশ্চয় চাগে স্যাৰ মেয় কলেজ বুলি আছে কিন্তু স্কুল হয় স্যাৰ স্কুল আৰু কলেজ মাও কলেজ এখন আছে মানে মেওটো বেলেগ মাও এমএও এখন আছে এইটো ফাইনেন্সিয়েল ডিভলিউচনত কি হৈছিলে স্যাৰ ডিভলিউচন ডিভলিউচন এটোত হি টুক মানে সার্টেন পলিসিস ফাইনেন্সিয়েল রিফর্মস কৰিছিল মানে পইচাটো সেন্ট্রালাইজ হৈ নাথাকে যাতে হি ক্ৰিয়েটেড সার্টেন পাথওয়েজ মানে কি এইবিলাক মেজৰ হেড মাইনৰ হেড আমি যিবিলাক একাউন্টিং টার্মস বিলাক আমি এতিয়া পঢ়ো গভৰ্নমেন্ট একাউন্টছৰ ক্ষেত্ৰত মেইনটেইন কৰোতে তো সেই বস্তুবিলাকৰ ইনিচিয়েটৰ আছিলে লৰ্ড মাও সো কাইলে যদি আহে এনেকে যে ভাৰ্নিকুলাৰ প্ৰেছ এক্ট লিটন সেন্সাস বা ফাইনেন্সিয়েল ডিভলিউশন মাও ম্যাচ দা ফলোইং মই মানে হেতু টার্গেট মানে মাইন্ডত হেতু আছে এনেকুৱা এটা কোৱেশ্চন পাব পাৰিলে তাৰপিছত এই লিটন বোলে যেটো মানুহ আছিল যদিও আমি ভাবো যে লৰ্ড লিটনতকৈ ৰিপন আমাৰ কাৰণে ভাল আছিল বাট লিটনৰ কিছুমান বস্তু সিগনিফিকেন্ট আছিলে মানে পৰীক্ষাত আহিব পৰা বস্তু এটাটো হৈছে he was a great literary figure in England actually his pen name was Owen Meredith কেতিয়াবা আমাৰ APSC might be interested এইবিলাক বস্তু Owen Meredith which governor general's pen name was Owen Meredith it's Lord Lytton কিন্তু তেওঁৰ সময়ত we saw certain things for which he was criticized vernacular press act acha who is known as liberator of the press মানে হেতু সময়ত কোনজন গভৰ্ণৰ জেনেৰেলক লিবাৰেটৰ অফ দ্য প্ৰেছ বুলি কয় মানে হি টুক সার্টেন স্টেপস টু ফ্রি মেটকালফ হয় ন মেটকালফ হয়তো শিওর ন মই শিওর নহয় মানে রিপন দি নিদিব কিন্তু হয় স্যার মেটকালফ লিবারেটর অফ দ্য প্রেস আহে এটো কোয়েশ্চন দেন ভার্নিকুলার প্রেস 1878 এটোত মানে বেসিক্যালি ফ্রিডম অফ প্রেস কাৰ্টেল কৰিলে ভাৰ্নিকুলাৰ প্ৰেছ মানে কি ভাৰ্নিকুলাৰ ল্যাঙ্গুৱেজ লোকেল ল্যাঙ্গুৱেজ পেপাৰ বিলাকত যদি পাবলিশ কৰিব লাগে মানে আগতে গভৰ্নমেন্ট সেকশন কৰিব লাগিব একে ৰাতিতে আনন্দ বজাৰ পত্ৰিকা ইংলিছ হৈ গৈছিল শুনিছেনে আনন্দ বজাৰ পত্ৰিকা কলকাতাৰ পাবলিছ ফেমাস পেপাৰ সেই সময়তে বহুত ইংলিছ পেপাৰ আমাৰ হিন্দু সেই সময়তে ষ্টাৰ্ট এজ এ কনসিকুৱেন্স অফ ভাৰ্নিকুলাৰ প্ৰেছ মানে ইংলিছতে পাবলিশ কৰিব লাগিব এতিয়া ডিলিট তাৰপিছত হেতু সময়ত obviously মানে right from 18th century and 19th century famines were a recurrent theme গম পাইছে কেলে because agriculture commercialized হৈ গল British interest was in exploiting the resources so sufficient food security নাই so famine commission তেওঁৰ টাইমত হেৰি আছিলে famine commission হেৰি কৰিছিলে 1876-77 আৰু হেতু সময়ত আপোনাৰ Mysore, Madras, Maharashtra, Hyderabad, Western UP, এতিয়া আমাৰ hub of green revolution. They had no food. Famine মানে কি জানে ন? When you don't have sufficient amount of food to eat. So সেই সময়ত যেটো কমিশন আছিলে স্ট্ৰেচি কমিশন ৰিচাৰ্ড স্ট্ৰেচি কেতিয়াবা এইটো আহিব পাৰে আহিছে আগতে পৰীক্ষাত স্ট্ৰেচি কমিশন was associated with what? Famine. Another thing that he did was
Salt, monopoly over production of salt. Salt monopoly. In fact, now you can relate Dandi March. You can relate Dandi March, no? Dandi March etu bostuye oppose korisile. Salt such a basic need of man. How can state have monopoly of overproduction of salt? I'm set. 1878. The fact that you need, if you want to bear arms, then you need a license. So it will to act as an arms sector under district magistrate has the power to grant license. তাৰপিছত যেতিয়া ৰিপন আহিলে ৰিপনৰ টাইমত কি হ'ল চাওঁ ৰিপনৰ টাইমত he obviously এক নম্বৰ কাম কৰিলে he abolished the vernacular press act EP act so it gave Indian newspapers equal freedom to that of English newspaper they had equal freedom no কি কয় no sanction নকয় কি কয় সেন্সৰ নাই কিন্তু ৰিপনৰ সময়ত যিটো কাৰণে আমি ৰিপনক জানো এটাটো ক'লো লোকেল সেল্ফ গভৰ্নমেন্ট কিন্তু আৰু এটা বস্তু বহুত ইম্পৰ্টেন্ট আছিল ৰিপনৰ সময়ত পাছ হৈছিল কি জানা ফ্যাক্টৰী এক্ট 1881 children below 7 মানে provisions বিলাক দৰকাৰ নাই মনত ৰাখিব বাট মানে শুনি পেলাই মানে you can appreciate the condition of that period. Children below 7 years were banned from employment in factories. মানে তাৰ আগতে 7 বছৰ তলৰ ল'ৰা ছোৱালীও ফেক্টৰীজত কাম কৰিছিল আৰু 12 বছৰ তলৰ ল'ৰা ছোৱালীৰ মানে হেৰিটো ফিক্স আছিলে working hours. So মতা মানুহৰ কাৰণেতো কোনো ফিক্স নাই মানে he could exploit him any way you wanted. Factory act mainly child labor child labor related কথাটো in fact is a opium production of heteron child labor was involved there also মানে manufacturing process to child labor was employed so in a democracy obviously it is not possible but এতিয়াও exploitation বহুত ক্ষেত্ৰত হৈ থাকে আমাৰ এইবিলাকে চিবাকাছি এইবিলাক যে কি বম চম বনোৱা এইবিলাকতো মাজতে বেন কৰিছিলে গভৰ্ণমেণ্টে তাৰপিছত এইটো সময়ত আৰু এটা এডুকেশ্যনৰ ক্ষেত্ৰত আমি অলৰেডি কি পঢ়িলো মেকলেজ মিনিট তাৰ আগতে 1813ত আমি এডুকেশ্যনৰ এটা পইণ্ট পালো 1 লাখ টকাকে দিব সো মেকলেজ মিনিটৰ কথা ক'লো 1835 সো উডছ ডেসপাচৰ কথা ক'লো এতিয়া আমি আৰু মানে মুভিং অন উডছ ডেসপাচত কি আছিল যে আমি ডাউনলোড ফিল্ট্ৰেশনটো নেগেট কৰিছো আমি কৈছো যে নো ভাৰ্নাকুলাৰ এডুকেশ্যন দিব লাগে টেকিং দ্যাট ফাৰ্দাৰ হান্টাৰ কমিশন আহিছিল হান্টাৰ কমিশন কেতিয়াবা আপোনালোকে কনফিউজ হ'ব পাৰে হান্টাৰ কমিশন আৰু এটা জেগাত আছে ক'ত আছে জানে ক'ত আছে হান্টাৰ কমিশন জালিয়ানৱালা বাগ মাছেকাৰটো মানে যেতিয়া এসেস কৰাৰ কাৰণেও হান্টাৰ কমিশন এটা আছিল কিন্তু 1882 যেটো হান্টাৰ কমিশন দ্যাট ওয়াজ অন এডুকেশ্যন কিন্তু হায়াৰ এডুকেশ্যন ৰিলেটেড আছিল হায়াৰ এডুকেশ্যন কেনেকে হেৰি কৰিব পাৰি মানে টু মেক ইট মোৰ ব্ৰড বেসড এনেকুৱা আছিল ইমান ইম্পৰ্টেন্ট নহয় উডছ ডেসপাচ বা মেকলেজ মিনিটৰ নিচিনা নহয় ইম্পৰ্টেন্ট কিন্তু জাস্ট এৱেৰ হ'ব পৰীক্ষাত এনেকে আহিব পাৰে which of the following are related to education during British rule A B C D and Hunter Commission 1882 Woods Dispatch 1854 এনেকে দি দিলে at least 1 to 3 কৰিব পাৰে তাৰপিছত লোকেল সেল্ফ গভৰ্নমেন্টৰ কথাটো কৈছো ৰিপনৰ সময়ত লোকেল সেল্ফ গভৰ্নমেন্ট most important ঠিক আছে তাৰপিছত আৰু এটা বস্তু ইম্পৰ্টেন্ট আছিল again I have referred this earlier Ilbert bill controversy basically Ilbert bill was a proposed bill by the law member of the executive council
Hilbert. He proposed that Europeans and British could be tried by Indian magistrates. So Britishers got hesitated. How can a brown person judge us? So this successful. Their revolt was successful, and the bill was withdrawn. পরীক্ষাত এইবুলিও আহে what is the Hilbert bill controversy related to? মনত ৰাখিব, it is related to the মানে trial of Europeans by Indian magistrates. In fact, this Hilbert bill controversy actually triggered. It acted as a catalyst for Indian national movement, because remember this time period 1883 our national movement was shaping up. বহুত national level organization create হৈছিল বলকে জানে প্ৰি কংগ্ৰেছ এছ'চিয়েশ্যন এইবিলাক প্ৰিলিমছত আহে তো তেওঁলোকে দেখা পালে যে আৰে কেনেকে অৰ্গেনাইজ উইথ যেতিয়া প্ৰটেষ্ট কৰে কেনেকে কাম হয় সো সেই বস্তুটো শিকিলে ন সো সেইটো হিচাপত it was kind of a that had a obviously it's not a good thing, but a organizational spirit to শিকিলে তাৰপিছত next important person was Curzon. আমাৰ কাজিৰঙা আহিলে কাৰ্জনৰ সময়ত ন কাজিৰঙা অহা নাছিল জানো কাৰ্জনৰ সময়ত কাৰ্জনৰ ঘৈণীয়েকে এইটো কাজিৰঙাখন হেৰি কৰিছিলে ন Yes, sir, Lady Curzon. এইটো সময়ত কাৰ্জন যিটো পিৰিয়ড আছিলে 1899 পৰা 1905 obviously national movement was peaking. It was quite active, especially in Bengal. So এইটো ক্ষেত্ৰত তেওঁ police reforms, policing হেৰিয়ত mainly to make it more sharp, more attuned to address the challenges posed by the revolutionaries of that time. আৰু তাৰ লগতে কিছুমান এডুকেশ্যন ৰিফৰ্মছ কৰিছিল এডুকেশ্যন ৰিফৰ্মছ নট টু improve the quality of education but to ensure that the educational institutes are not used for anti-British activities. So to have a check on Calcutta University, they did it. সেইটো সময়তে আৰু এটা এডুকেশ্যন কমিশ্যন এটা হৈছিলে ৰেলিগ কমিশ্যন বুলি again purpose was to check the activities of students or to ensure that students do not participate in anti-British activities or such protest activities. আপোনালোকে শুনিছে Carlisle Circular? Have you heard about Carlisle Circular? Carlisle Circular to এইটো পিৰিয়ডৰে আছিল নেকি Yeah, it is 1905, but a Carlisle Circular. If any college violates the government order and the student quits the educational institution, then no assistance will be provided by the government to the institute. So, এনেকুৱা কিছুমান কথা হৈ আছিলে তাৰ উপৰিও again the prominent theme was national movement was slowly taking shape. So British they wanted to check that. They were quite insecure, and so insecure মানুহ এটা বেছি ডেঞ্জারাস হৈ যায় ন এনেকুৱা টাইপ হৈছিল কিন্তু কিছুমান ভাল কাম কৰিছিল কাৰ্জনে পুসা ইন বিহাৰ তাতে কি খুলিছিলে এগ্ৰিকালচাৰেল কলেজ তাৰপিছত এইটো সময়তে ইণ্ডিয়ান কাৰেন্সি was
পেগড আগতেতো গোল্ড স্ট্যান্ডার্ড আছিল ন এইটো মানে প্ৰথমবাৰৰ বাবে ইণ্ডিয়ান কাৰেন্সি গট পেগড উইথ গোল্ড স্ট্যান্ডার্ড মানে there will be equivalent amount of gold that you can replace with your currency. That is the idea. So obviously railway expansion to হৈ থাকিল এইটো সময়ত railway expansion একদম এটা আগতে ইউপিএসসি এটা আইডিয়া মানে আটাইতকে হিউজ ইনভেষ্টমেন্ট ব্ৰিটেইনত ক'ৰবাত হৈছিল য'ত ৰেলৱেজত হৈছিল কিন্তু the dominant event or the main event of this period was the partition of Bengal 1905 so basically purpose to কি আছিলে to you can say the suppress the rising tide of nationalism in Bengal সেই সময়ত কিচনাৰ বুলি যিজন আছিলে কিচনাৰ was the army chief কেতিয়াবা পৰীক্ষাত আহে what is কিচনাৰ test related to কিচনাৰ টেষ্ট বেসিক্যালি আছিলে যে ৰিক্ৰুটমেন্ট অফ আৰ্মি পাৰ্সনেলৰ ক্ষেত্ৰত মানে তেওঁ কিবা স্পেশাল টেষ্ট চাগে কিবা ইউইও টেষ্ট টাইপ দিছিল চাগে কিবা ইউইও টেষ্ট শুনিছে নাই have you heard ইউইও টেষ্ট হয় স্যার কিমান লাং ক্যাপাসিটি মানে ফাস্ট হয় স্পোর্টছত লাগে ক্ৰিকেটত লাগে ষ্টেণ্ডাৰ্ড ইণ্ডিয়াত কিবা 16.1 নে কিমান কৰিব আছে লাগে হেৰে বেঞ্চমাৰ্ক এটা আছে এইটো সাৰফৰাজে বাৰু কৰিব পাৰিব নেকি স্যাৰ নোৱাৰিব পাৰিব don't underestimate fat people they also have stamina I myself I am similar to him সেইকাৰণে মই অলপ জানো তো মোৰ পটেনশিয়েল মানে খেলাৰ কিছুমানৰ জেনেটিক্যালি বডিটো হেনেকুৱা থাকে ষ্টেমিনা থাকে কিছুমান পাৰে কিছুমান স্যাৰ মঈন খানৰ ল'ৰাক দেখিছেনে স্যাৰ পিএছএল যে খেলে আজম খান ৰাইট নাই মোৰ ফাৰ্ষ্ট পেশন ক্ৰিকেটে আছিল তো মইতো খেলিছিলো এটা সময়ত ৱেষ্ট ইণ্ডিজৰ যে এজন আছিলে স্পিনাৰ কৰ্ণৱাল নেকি এইটো হিউজ প্ৰকাণ্ড যে ৰাখিম কৰ্ণৱাল হয় স্যাৰ ৰাখিম কৰ্ণৱাল মানে ইনজামা মতে মানে ফিটে লাগে তাৰ কম্পেৰিজন ইনজাম ফিট নহয় নেকি ইনজামৰ নিচিনা ফাষ্ট বলাৰ কোনো খেলিব নোৱাৰে ইনজামৰ যিটো ফুটৱৰ্ক আছিলে ওৱান অফ দ্য ফাষ্টেষ্ট আছিল দৌৰা তেনে হেৰি শ্ল' হয় বেটিঙত ইণ্ডিয়াৰ বেটিং কৰিলে আগতে আউট হ'ব নালাগে হয় স্যাৰ আগৰ পাকিস্তান টিম বেলেগ আছিল স্যাৰ so Kitchener test applied for recruitment to personnel in defenses সেই সময়ত মানে কাৰ্জন আৰু কিচনাৰৰ কন্ট্ৰভাৰ্সি এটা হৈছিল কাৰ্জন কিচনাৰ কন্ট্ৰভাৰ্সি যেটো কাৰণে কাৰ্জনে পিছত ৰিজাইন কৰিলে মানে ৰিগাৰ্ডিং হু উইল হেড দ্য আৰ্মি এনেকুৱা আৰু হেৰি মই এইটো কথা কৈছো নেকি ইয়ং হাজবেণ্ড এক্সপেডিশ্যন এটা পঠাইছিলে টিবেটলৈ কিমান নম্বৰ আছিলে এইটো number suppose 5 so young husband expedition young husband এটা মানুহৰ নাম দেই ডেকা হাজবেণ্ড নহয় young husband expedition to Tibet purpose to আছিলে কি to ensure that মানে ৰাছিয়া আহি পেলাই যাতে টিবেটৰ থ্ৰুদি ইণ্ডিয়া এটেক নকৰে তাৰপিছত আমি কৈছিলো লিটন had the idea of creating northwest frontier province but তেতিয়া হোৱা নাছিলে but it was constituted during Curzon's time NWFP constituted ঠিক আছে so basically this is how the political administrative thing was আৰু যদি আমি ইকনমি হেৰিটো চাওঁ economic impact to sound the period then it will be continuation of the previous policy only economic policy to the to phase of sound and about it will be drain of wealth
Train of thought. So মানে basically Britain or there was, you can say, there was influx of capital from Britain, obviously. Obviously there was outflow of Indian wealth. এটুকে কয় কি? Train of wealth মানে কি basically? Train of wealth মানে ইন্ডিয়াৰ পইচা বাহিৰলৈ গুচি গৈছে। Brain drain মানে যেনেকে ইন্ডিয়াৰ ব্ৰেইন বাহিৰলৈ গুচি গৈছে, wealth drain মানে your money is going out. আৰু third important thing is that they actually discouraged industrialization in India. Economic policy, you can say these were the economic policy discouraged industrialization. এতিয়া আপোনালোকে ভাবিছে আৰে ইমান ইউৰোপত ব্ৰিটেইনত বিশেষকৈ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন হৈ গ'ল, ইমান হ'ব পইচা একুমুলেট কৰিলে, সিহঁতৰ সাফিচিয়েণ্ট ৰিচোৰ্চ আছে, পইচা ইনভেষ্ট কৰিছে, আমি কৈছো ফাইনেন্স কেপিটেল ফেক্স, তেতিয়াতো ইয়াততো ইণ্ডাষ্ট্ৰি হ'বই লাগিছিল, কিন্তু নহয়, সেইটো হোৱা নাছিল। বিকজ হোৱাট দে ডিড, সিহঁতে প্ৰাইমেৰিলি 3টা জেগাত ইনভেষ্ট কৰিছিল। ক'ত ক'ত আমি অলৰেডি কৈছো, ৰেলৱেজত কৰিছিল, আৰু নয়নে অলপ আগতে কৈছিলে প্লেণ্টেশ্যনত কৰিছিল, আৰু এটা জেগাত কৰিছিল, ক'ত জানে? মাইনিং। So these were the 3 areas. In fact, it took 50% plus asset. So ebilak to apuna industry creating no, ebilak to primary industry ho, plantation ho, mining ho. It was secondary industry no, it will not generate jobs, it will not generate growth. Yapra apni just raw material to lobole hai, plantation kori pele ki koribo? Raw material loi pele pothai dile, process kori, bahirot besile. Finish good. Mining to apni yet uliale, so it basically what does it show? It shows the nature of colonialism, but the type of economic relationship that is there in colonialism. Or colonialism or because কোনোবা স্কলাৰৰ কথা যদি আপনি if you have to quote anybody, then quote Lenin. Lenin যেটো analysis কৰিছে colonialism, that is quite good. Lenin কৈছিলে যে imperialism বা colonialism is the highest stage of capitalism. Capitalism extreme stage of গৈ পেলাই empire building আৰু colonial building হয়। কি কৰিব? এখন দেশে যেতিয়া ক্যাপিটালিস্ট হ'ব, সি প্ৰথমতে নিজৰ মাৰ্কেটটো বা নিজৰ কান্ট্ৰিক সাপ্লাই কৰি পেলাই ধনী হ'বলৈ চাব। তেতিয়া সেইখিনি স্যাচুৰেট হৈ যাব, তাৰ মানুহখিনিকো সিহঁতি দৰমহা বেছি দিব লগা হ'ব। তেতিয়া কি কৰিব? It will try to find world markets. So it will try to create a relationship of dependence. So tendency is not actually যেটো গ্লোবালাইজেশন হ'ব লাগিছিল, কিওয়ার্ডটো কি গ্লোবালাইজেশনৰ, যে ইন্টাৰডিপেন্ডেন্স হ'ব লাগিছিল। কিন্তু আমি কলোনিয়ালিজমত কি দেখো? ইন্টাৰডিপেন্ডেন্স দেখো, ইটো সিটোৰ মাজত ডিপেন্ডেন্সটো ওয়ান সাইডেড হয়, বা দেয়াৰ ইজ ডিপেন্ডেন্স। কলোনি ইয়াৰ ওপৰত ডিপেন্ডেন্ট হয়, মেট্ৰোপলৰ ওপৰত ডিপেন্ডেন্ট হয়। So we do not see interdependence, we do not see mutual development, we see one-sided development, we see one-way free trade. In fact, you will be surprised, চাহৰ ওপৰত ব্ৰিটেইনে কি কৰিছিলে, ইষ্ট ইণ্ডিয়া কোম্পানী যেতিয়া আছিলে 5% ট্যাক্স লগাইছিলে এক্সপোৰ্টত। সো এক্সপোর্ট ট্যাক্স লগাৰ লগে লগে দামটো বাঢ়ি গ'ল, ইফালে ব্ৰিটিছ পাৰ্লিয়ামেণ্টত হাহাকাৰ হৈ গ'ল, কিয় 5% লগাব ট্যাক্স? সিহঁতে ইয়াৰ পৰা যোৱা গুডৰ ওপৰত একো ট্যাক্স লগালে, জিৰ' ট্যাক্স, যাতে সিহঁতে একদম কম দামত কিনিব পাৰে। আৰু বাহিৰৰ পৰা যিটো আহিব ইয়াত ফুল ট্যাক্স, যাতে গভৰ্ণমেণ্টে পুৰা হেৰিটো পায়, বেছি দামত বেচিব পাৰে। স্যার আপুনি যে ক'লে লেনিনৰ কথা, তেওঁৰ কোডটো কি আছে যে colonialism is the highest from imperialism is a kind of colonialism, এটো empire building, এটো colonialismৰ হেৰিটো ন। আপুনি প্ৰথমতে এম্পায়াৰখন বিল্ড কৰিব, তাৰপিছত কলনি ক্ৰিয়েট কৰিব ন। হি একচুৱেলি ইম্পেৰিয়েলিজমৰ ক্ষেত্ৰত কৈছিলে কথাটো, কিন্তু হি ৱাজ ক্ৰিটিচাইজিং, তেওঁ কেতিয়াৰ সময়ৰ কথা, 1917-18। সো ব্ৰিটেইন, ৱেষ্টাৰ্ণ কাণ্ট্ৰিজ, কাৰণ সেই সময়ত মন কৰিব অকল ব্ৰিটেইনৰে কলনি নাছিলে, ফ্ৰান্সৰ আছিল, জাৰ্মানীৰ আছিল, স্পেইনৰ আছিল, 20th century কথা কৈছো। ইনফেক্ট জাপানৰো আছিলে, জাপান ইমান পিছত আহিল। সো তেওঁ গোটেই খেলটো দেখি পেলাই তেওঁ এটা এছেছমেণ্ট কৰি পেলাই কৈছিল যে
imperialism is the highest stage of capitalism because Marxist doctrine of key capitalist or against the China. So he was colonialism or analysis of Lenin, or you can use it. Prelims are common. Imperialism is the highest stage of capitalism. Okay. তাৰপিছত আমি যেতিয়া drain of wealth এইটো যদি আমি theoretical study কৰো তেতিয়াহলে who are the scholars? The scholars, number one is Dadabhai Naroji. He was the propounder of this theory. তেওঁৰ কিতাপখনৰ নাম কি আছিলে? Poverty and Un-British Rule in India. তাৰপিছত R.C. Dutt, another prominent economist of that period. তেওঁৰ কিতাপখন আছিলে Economic History of India. তাৰপিছত 3 নম্বৰজন আছিলে Mahadev Govind Ranade. Mahadev Govind Ranade was the teacher of Gopal Krishna Gokhale, who was the teacher of Mahatma Gandhi. So M.G. Ranade, Essays on Indian Economy. Essays on Indian Economy. So এওঁলোকৰ এইটো সময়ত এইটো greatest contribution আছিলে because they created the মানে theoretical base for national movement. যে মানুহক এটা মানে fact লাগিব ন যে ব্ৰিটিছক oppose কৰি আছে. What is the fact? What is the story? The story was created by these people. So they showed, actually Dadabhai Naoroji, you should know he was a member of parliament in UK. You know him? Dadabhai Naoroji কোনটো constituency পৰা fight কৰিছিল এটো কেতিয়াবা খুদে. Let me check. জানিছিলো পাহৰি গলো. Majority, sir. There was Huh? Oh, he was Majority. in UK. এইবিলাক elites আছিলে এটো. Scholar elite. Grand Old Man of India বুলি কয়, unofficial ambassador of India বুলিও কয়. Finsbury Central, 1892 পৰা 1894. He was the second person of Asian descent to be a British MP. First being David Ochterlony. David Ochterlony man important man নহয়, but he was the second person. So Dadabhai Naoroji, he was a British MP. তেওঁ এটা কমিশনৰ আগত এই বস্তুখিনি প্ৰেজেন্ট কৰিছিল, Welby Commission বুলি. Welby, WELBY. Actually, when they were exposed to the Western world, then only they realized ki what wrong is happening in India. Otherwise, apani ঘৰতে সোমাই থাকিলে গমে নাপাব ন কি প্ৰব্লেম আছে. বাহিৰত গলে গম পাব যে ইমানখিনি ফেচিলিটি আছে, ইমান ধুনীয়া ৰাস্তা আছে, আমাৰ ফ্লাইঅভাৰ বনিয়ে আছে, মানে দেখুৱা নাই, ধূলি খাই আছে. ভাল এটা কথা কিন্তু এপ্ৰিচিয়েট কৰিব লাগিব, এইটো গভৰ্ণমেণ্টৰ ফ্লাইঅভাৰ মানে কমপ্লিট হৈছে. আগৰ গভৰ্ণমেণ্টৰ ফ্লাইঅভাৰ কমপ্লিটে নহয়, আৰম্ভ হয়. সৰু সৰু দলং বিলাকো কমপ্লিট নহয় আগতে. কিমান বছৰ লাগিলে? এজিপি টাইমত কেনেকুৱা কৰাপশ্যন হৈছে প্ৰথম. গাঁও চাওঁ বিলাকৰ দলঙে আধা বনাই বনাই এৰি থৈ দিয়ে. So, যিটো drain of wealth আইডিয়াটো আছিলে যে wealth accumulated mainly from Bengal and the capital received as revenue from Bengal. যিটো wealth আহিলে আৰু capital যিটো আহিলে আৰু যি profit you make it. So the wealth plus capital plus profit from Bengal, that is reinvested. It is reinvested in trade, obviously, and the profit that is gained again, that is distributed among the share, that will go to the shareholders.
So ইয়াৰ পইচা গৈ পেলাই আকৌ চেনেললৈ গৈছে। So মানে we can say কি drain of wealth started after প্লাছিৰ সময়তে ইনফেক্ট তাৰো আগলৈ আমি যাব পাৰো। দাস্তাক যেতিয়া ফৰমান ফাৰুক শ্বেয়াৰে দিছিলে তেতিয়াৰ পৰা এইটো এক্সপ্লইটেশ্যন হৈ আছিল ন। So drain of wealth is a very old theory. It is নহয় যে মানে আমি জাষ্ট 1857 বা হেৰি বুলি ক'ব পাৰো, বাট দ্য আইডিয়া ডেট মানে ইণ্ডিয়াৰ পইচা ইণ্ডিয়াৰ পৰা বাহিৰত লৈ গৈছে, ইণ্ডিয়ান ৰেভিনিউ ইণ্ডিয়াৰ পৰা বাহিৰত লৈ গৈছে, ইণ্ডিয়ান ৰিচোৰ্চেছ বাহিৰত লৈ গৈছে, ইণ্ডিয়ান ৰিচোৰ্চ ইউজ কৰি পেলাই বাহিৰৰ কাম কৰিছে। ইনফেক্ট কোন গভৰ্ণৰ জেনেৰেল আছিল পাহৰি থাকিলো, ইজিপ্তত ইউকেৰ যিটো ৱাৰ হৈছিলে, ইউকে ফট এ ৱাৰ ইন ইজিপ্ত, সেই তাৰ খৰচাটো আকৌ ইণ্ডিয়ান ৰেভিনিউত দেখাইছে। So এইবিলাক drain of wealth. That Governor General, he resigned. I forgot who president. কোনজন হয়? তাৰপিছত যিটো Secretary of State অফিচটো ইংলেণ্ডত খুলিলে, এটাৰ খৰচাবিলাক সিহঁতৰ অফিচ মেইনটেনেন্স, তাৰপৰা চেলাৰী। So এটা টাৰ্ম আমি পাওঁ এইটো ক্ষেত্ৰত, drain of wealthৰ ক্ষেত্ৰত, হোম চাৰ্জেছ বুলি। Home charges. কেতিয়াবা আহিব পাৰে, what all are included in home charges. So এটাটো হৈছে যে আপোনাৰ যিটো pensions paid to British civil and military officials who served in India and who has gone back. So pensions to old servants. মানে এটো আপোনালোকে old servants বুলি লিখিব, British and military officials, British civil and military officials বুলি লিখিব, মই just for convenience লিখিছো। Then যিবিলাক ইণ্ডিয়াৰ কাৰণে মানে ইণ্ডিয়াৰ উদ্দেশ্যে ব্ৰিটেইনত কৰা পাৰ্চেজেছ বিলাক, সে মিলিটাৰী বা চিভিলিয়ান পাৰ্চেজ ফৰ ইণ্ডিয়ান এডমিনিষ্ট্ৰেশ্যন মেড ইন UK, ইংলেণ্ড টু বি প্ৰিচাইজ। UK আৰু ইংলেণ্ডৰ মাজত ডিফাৰেন্সটো জানেনে কি? Do you know what is the difference between UK and England? কোনে ক'ব পৰকে? So UK is composed of 5 states. First state থাকে ন, Wales, England, Wales আৰু Scotland, Scotland, Ireland নহয় না, Northern Sorry. Ireland, Northern Ireland. United Kingdom of Great Britain and Northern Ireland বুলি কয়, সেইটো কাৰণে UK টো short form, United Kingdom of Great Britain and Northern Ireland। আৰু Great Britain বুলি ক'লে এই তিনিখন অকল, Scotland, Wales আৰু England। So UK বুলি ক'লে 4খন, Northern Ireland separate country। Northern Ireland, okay. So এইটো এটা হ'ল। তাৰপিছত মিলিটাৰী ট্ৰেইনিং যিটো আমাৰ ইণ্ডিয়াত মানুহবিলাকক দিলে, আপোনালোকে মানেকশ্বৰ চিনেমাখন চালে নেকি? মই চোৱাই নাই। কোনে চালে? এইটো ক'ব হৈছে এখন এক্টিং ভাল হৈছে কিন্তু ইমান টানিব নোৱাৰিলে স্যাৰ। এইবিলাক হিষ্টৰিকেল কেৰেক্টাৰ জাষ্টিফাই কৰাটো অকণ দিগদাৰ হয়, অলপ বেছিকে গ্ৰেণ্ড দেখাব যায় ন, তেতিয়া মানে নোহোৱাটোকো হোৱা কৰিবলৈ চায়। তাৰপিছত এইটোতো ক'লোৱে, এক্সপেডিশ্যনছ লেড ফ্ৰম ইণ্ডিয়া ইন আউটছাইড। চে এক্সাম্পল আপোনাৰ আফগান ৱাৰ, এংলো আফগান ৱাৰ, এক্সপেডিশ্যন লেড ফ্ৰম ইণ্ডিয়া, এইবিলাকো হোম চাৰ্জেছ হয়। তাৰপিছত যিটো ৰেলৱেত গেৰাণ্টিড ৰিটাৰ্ণ দিছে সেইটোতো হয়, গেৰাণ্টিড ৰিটাৰ্ণ অন ইনভেষ্টমেণ্টছ ইন ৰেলৱে। ঠিক আছে। তাৰ উপৰিও ধৰক ইয়াত চাকৰি কৰি থকা মানুহে যিবিলাক ঘৰলৈ পঠাইছে পইচা পাতি, সেইবিলাকতো হ'ব, বা প্ৰাইভেট ট্ৰেড কৰিবলৈ পঠাইছে সেইবিলাকো হ'ব। মই কুৱেশ্যন এইটো এক্সপেক্ট কৰি আছো যে হ'ব এনেকে আহিব পাৰে যে হোৱাট ইজ হোম চাৰ্জেছ। চ' ABCD দি দিব, তেতিয়া মানে এটলিষ্ট আপোনালোকে সেই আইডিয়াটো গম পালে ন, এইবিলাক হ'ব যে ইণ্ডিয়াত কৰা খৰচ নহয়,
ইণ্ডিয়াৰ পৰা যিটো পইচা বাহিৰলৈ গৈছে সেইটো গম পাইছানে ডিফাৰেন্সটো Yes, sir. টোপনি আহিছে নেকি কাৰোবাৰ মই কালি ৰাতি আপোনালোকৰ ক্লাছ হোৱাৰ পিছত এইখন মেলি চালো এই যিখন ইকনমিক চাৰ্ভে ভাবিলো যে অসমৰ ইকনমিক চাৰ্ভেটো কেতিয়াও দেখা নাই গোটেইখন অকল ডাটা আমাৰ ৰাস্তা এগ্ৰিকালচাৰ ইমান আছে এইটো ইমান হৈছে যোৱা বছৰ ইমান নমিনেল ইমান কাৰেণ্ট ইমান গোটেইখন মানে হৈ যাব মানে গম পাইছো মানে তাত কামৰ বস্তু ইমান বেছি নাই উলিয়াই লৈ যাব পৰা যাব আৰু মানে এনেইতো ইকনমিক চাৰ্ভেটো বহুত ধুনীয়া ডকুমেণ্ট আপোনালোকে কোনোবাই পঢ়িছে নেকি ইকনমিক চাৰ্ভে ইণ্ডিয়া যিটো আমাৰ চিফ ইকনমিক এডভাইজাৰ দিয়ে লেংগুৱেজ চেংগুৱেজ ধুনীয়া থাকে পঢ়ি ভাল লাগে এইখন মানে গ্ৰামাৰ চামাৰে ঠিককে লিখা নাই বেছিক মানে সেইবিলাক ভুল কৰিলে ভাল নালাগে মানে এইটোৱে দেখাই যে ইউ আৰ নট চিৰিয়াছ এবাউট ইট সেইটো হ'ব নালাগে এক্সপোৰ্ট কৰিছে যে সেইটোতো ভুলকে লিখিছে মানে কাণ্ট্ৰি এখনৰ নামটো ভুল কৰিছে কিবা এটা ছুইজাৰলেণ্ড টু ছুইলাণ্ড কিবা ইমান কেজুৱেল মানে এইটো ভাল নালাগে প্ৰথমখিনিতো সেই উপায় দেখালে ন কাৰেণ্টত নমিনেল কাৰেণ্ট এইবিলাক কি দি আছে আমি চেঞ্জ কৰিম স্যাৰ আমি এইবিলাক বদলাব আনিব লাগিব নাই মানে সেইটোৱে কাম কৰাৰ মানসিকতা থাকিব লাগিব যিকোনো কাম ভালকে কৰিব লাগে ন কালি এতিয়া আমাৰ চিফ মিনিষ্টাৰে কালি দিল্লীত গৈ লাইব্ৰেৰীত 2:30 বজাত পঢ়ি আছে 3টা বজাত স্যাৰ 3টা বজাত সেইটোকে পোষ্ট কৰিছে সেইটোকে ৰিপোষ্ট কৰি আছে এমপি এমএলএ কেইটাই ভাবিছো দেখি পেলাই মই ইটছ এ গুড থিং সেইটো লাইব্ৰেৰীত দিছে এইবিলাক বস্তু এনকাৰেজ কৰিব লাগে সেইবিলাক গাঁৱে ভূঞে এইবিলাক দেখাব লাগে যে চা পঢ়ি আছে এইবিলাক কিন্তু পজিটিভ সেইটো কি পঢ়ি আছে তেওঁৰ কথা কিন্তু পজিটিভ ইম্পেক্ট এটা ক্ৰিয়েট কৰে ন পঢ়াৰ প্ৰতি এইটো এটা পজিটিভ হেৰি এটা আহে সেইটো ভাল কথা সেইবিলাক গুড ইনিচিয়েটিভ গুড ইউজ অফ ছচিয়েল মিডিয়া যিকেইজন স্যাৰ পিএছঅ যিকেইজন স্যাৰ কমাণ্ডাৰ আছে তেওঁলোকৰতো অৱস্থা বেয়া হৈ যাব চিকিউৰিটি গাৰ্ড কেইটা অৱস্থা বেয়া মানে মানুহজন নুশুৱেতো স্যাৰ নোখোৱাইতো ৰাতি 12টা বজাত মিটিং পাতিব এই আমাৰ দিছপুৰৰ এছপি মানে যিটো কি কয় এছপিটো যিটো সেইটো আমাৰ লগৰে আছিলে কয় আৰু কথাবিলাক উপায় নাই আৰু দিছপুৰ থানাত যোন আছে স্যাৰ দিছপুৰ এৰিয়াত কমিশনাৰ হৈ আছে কোনোবা জইণ্ট কমিশনাৰ কি ডিচিপি চিচিপি যিবিলাক আছে এচিপি ডিচিপি সিহঁতৰ একো নাই ঠিকে আছে ভাল বহুত ৰুমত কাম চাম কৰিছে বাৰু তাৰপিছত কি আহিলে আচ্ছা কিছুমান আমি এতিয়া আমাৰ ইণ্ডিজিনাছ ইনিচিয়েটিভছ কিছুমান চাম যে আমাৰ ইণ্ডিয়াত ইণ্ডাষ্ট্ৰিজ চ' আমি এইটো চিটুৱেশ্যনত আমি গম পাইছো যে মানে আমাৰ লোকেল ইণ্ডাষ্ট্ৰিজটো একেবাৰে বনা নাছিলে বিকজ প্ৰাইমেৰী ছেক্টৰতহে ইনভেষ্টমেণ্ট আছিল এগ্ৰিকালচাৰত আছিল কি কমাৰ্চিয়েল এগ্ৰিকালচাৰত আছিলে প্লেণ্টেশ্যন মাইনিং এইবিলাকতহে আছিল ক'ত ষ্টীল আইৰণ এইবিলাক ক'ত তেতিয়া ইট ৱাজ নাথিং এই চিনেমাখন মানে চিনেমা বিলাকৰ বহুত বস্তু শিকিব পাৰি গুৰু চিনেমা চাইছে নাই গুৰু চিনেমাখনত প্ৰথমতে ই যে কৰে আম্বানীৰ সেইটো দেখায় প্ৰথমতে ই কয় যে কি কেলাচেৰ কা বিজনেছ কেলাচেৰ মানে কটন ইয়াৰ্ণটো চ' প্ৰথমতে ইণ্ডিয়াত ধনী হবলৈ অকল কটনতে কৰে তাৰপিছত সি লাহে লাহে সি পেট্ৰলিয়াম ষ্টীল এইবিলাক এই আমাৰ ইণ্ডিয়াৰ গ্ৰোথ ষ্টৰিটো সেনেকুৱাই আছিলে একদম ধুনীয়াকে দেখাইছে এই বস্তুটো মজা লাগিছে মই চিনেমা চাই পেলাই মানে গোটেই ইকনমিক গ্ৰোথটো গম পাই যায় সেইখন চালে ষ্টাৰ্ট উইথ কটন বিজনেছ তাৰপিছত তেনেকেই ষ্টাৰ্ট হৈছে চব চ' আমি ফাৰ্ষ্ট কটন মিল ইণ্ডিয়াত ইট ৱাজ এষ্টাব্লিছড এট ভৰুচ এতিয়া গুজৰাটত হয় তেতিয়া বম্বেত আছিলে বিকজ বম্বে গুজৰাট ৱাজ ছেপাৰেটেড মাছ লেটাৰ না পোষ্ট ইণ্ডিপেণ্ডেন্স অলৰেডি ছেপাৰেটেড হৈছে ভৰুচ বাই কোৱাছ জি
কোৱাসজি নানা ভয় দাৱাৰ Percy who else in 1853 so মানে মডাৰ্ণ ইণ্ডাষ্ট্ৰি ঠিক মানে কি আৰু এইটো মানে এটা বেছিক লেভেলৰ ইণ্ডাষ্ট্ৰি আৰু ইমান তোমাৰ হেভি ইণ্ডাষ্ট্ৰি নহয় লাইট ইণ্ডাষ্ট্ৰি তাৰপিছত ইণ্ডিগো অবভিয়াছলি ইণ্ডিগো মানে ইণ্ডিগো প্ৰডাকশ্যনটো কথা কৈছো মই প্লান্টেশ্যনটো প্লান্টেশ্যন হৈ গ'ল তাৰপিছত ইণ্ডিগোৰ পৰা ডাই ক্ৰিয়েট কৰাটো সেইটো আৰ্লি 19th চেঞ্চুৰী আৰু আৰ্লি 19th চেঞ্চুৰী ঠিক আছে তাৰপিছত আমি চাহটোতো অবভিয়াছলি ৰবাৰ্ট ব্ৰুচ 18 কিমান আছিলে 28 ন নে কেতিয়া 23 কিন্তু আমি ইণ্ডাষ্ট্ৰি হিচাপে টি ইণ্ডাষ্ট্ৰি ডেভেলপড during the 1850s মাইনিং ইণ্ডাষ্ট্ৰি সেইটো সময়ত মাইনিং MINING mining industry mainly মানে minerals like manganese mica এইবিলাক so 1854 first coal field in India Raniganj Chotanagpur belt Raniganj coal field 1907 TISCO Tata Iron and Steel Company টিস্কোটো স্যার রাউরকেলাত আছিল নেকি স্যার নে জামশেদপুর স্যার Jamshedpur জামশেদপুর স্যার রাউরকেলাত স্যার কয়লাটো খালি প্ৰডাকশ্যন হয় না স্যার নে ইণ্ডাষ্ট্ৰি আছে স্যার এইটো ৰাণীগঞ্জ ৰৌৰকেলা নহয় ৰাণীগঞ্জ না না স্যার মই সুধিছো স্যার রাউরকেলা ৰৌৰকেলাটো আছে এতিয়া কি হয় নাজানো এতিয়াতো এতিয়া কেনেকুৱা চিটুৱেশ্যনটো মই আইডিয়া নাই আমাৰ ইকনমিক জিঅগ্ৰাফিটো মোৰ বহুত দিন আপডেটেড নহয় এতিয়া ইভেন্টবিলাক ৰৌৰকেলাত এতিয়া ষ্টিল প্লেণ্টটো চলি আছে নাই আছে চেইলৰ হাতত আছেতো এতিয়াও চলি আছে ওকে সো এনেকুৱা তাৰ বাহিৰেও আমি দেখা পাওঁ সেইটো সময়ত বেসিক্যালি ৰাইচ মিল ফ্লোৰ মিল লেডাৰ হা তাৰপৰা পেপাৰ চুগাৰ এইবিলাক আৰু সল্ট মাইকা সল্ট মানে গম পাই নাই এই গান পাউডাৰ যেটো সো এইবিলাক আৰু মানে সৰু সুৰা সো মানে হেৰিয়ত আৰু মানে 1940s মানলৈ আমি মানে দেখা পাওঁ বাই 1940sত আমি কি দেখা পাওঁ এই চিমেণ্ট হওক পেপাৰ হওক হা এইবিলাক টাইপৰ ইণ্ডাষ্ট্ৰিবিলাক অকণ আহে মানে as I told you the largest Indian capital was invested in cotton clothত আটাইতকৈ বেছি কেপিটেল ইয়াতে ইনভেষ্ট লাৰ্জেষ্ট ইণ্ডিয়ান কেপিটেল ব্ৰিটিছ কেপিটেল ক'ত আছিলে লাৰ্জেষ্ট ৰেলৱেজ মনত ৰাখিব আৰু almost 40% of Indians were employed in cotton and jute mills. Jute mills also one prominent industry. Jute mills বিলাক ইষ্টাৰ্ণ ইণ্ডিয়া পৰা অসমতো আছিলে কেলকাতা বেংগলৰ ফালেও আছিলে কাৰণ নদীৰ ওচৰত থাকিব লাগে ন নদীত জুটটো হেৰি কৰে বাট আফটাৰ চিন্থেটিক হেৰি আহি গ'ল ফাইবাৰ আহি যোৱাৰ লগে লগে এইটোতো হেৰি হৈ গ'ল
jute bags were less useful. কিন্তু ৱৰ্ল্ড ৱাৰৰ সময়ত বহুত ইউজ হৈছিলে, বহুত লাভ হৈছিলে। মানে জুট বেগছ বিলাক হেৰি হিচাপে ইউজ কৰে ন, বেৰিকেড ক্ৰিয়েট কৰিবলৈ। So 40% of total Indian workers were employed in cotton and jute industries. So sufficient increase on a scope on asile. That was the situation of India. India brightest jewel in the British crown বুলি কোনে কৈছিলে? Brightest jewel in the British crown. চাইলে বছৰ কোনে কৈছিলে? Who said that India is the brightest jewel in the British crown? মনমোহন সিংহে কৈছিল নেকি? মই কনফিউজ হৈছো অলপ। Not sure. মনমোহন সিংহে কৈছিল। চেক কৰি ল'ব হা। তাৰপিছত so আমি এটোৰ পৰা কি গম পাব পাৰো যে বেসিক্যালি ইন্ডাস্ট্রি was মানে nascent or it was underdeveloped mainly because capital dominance আছিল ব্ৰিটেইনৰ, banking sector was controlled by Britain, railway obviously the strongest মানে communication কৰিবৰ কাৰণে বা transportation যেটো logistics এইগিটা বস্তুৱে লাগে ন এটা ইন্ডাস্ট্রি বা প্ৰপাৰলি আমি কিবা এটা বিজনেস কৰিবলৈ, capital লাগে, banking লাগে, railway your logistics লাগে, so everything was মানে supporting government's need. So এনেকুৱা জায়গাত ইন্ডিয়ান ইন্ডাস্ট্রি লাভ হোৱাকে কিয় খুলিব, সিহঁতৰ ইন্ডাস্ট্রি কাৰণে খুলিব। আৰু তাৰ উপৰিও টেকনিক্যাল এডুকেশন বা টেকনিক্যালি স্কিলড এমপ্লয়ি নাছিলে, বা টেকনিক্যাল কলেজ কেইখন আছিলে, ইঞ্জিনিয়াৰিং কলেজ কেইখন আছিলে জানে? বাই এটা টাইম অফ ইণ্ডিপেণ্ডেন্স হাৰ্ডলি বাই 39 অনলি 7খন আছে ইঞ্জিনিয়াৰিং কলেজ। এতিয়াতো আৰু কিমান হ'ব, 7 লাখ মান হ'ব নে এতিয়া ইঞ্জিনিয়াৰিং কলেজ? Number of engineers have come down actually. 10 বছৰ আগত যিমান আছিলে। না হেতুটো হয়, বহুত সিট ভ্যাকেন্টে আছে, হেতু হয়, বাট that is the most আৰু টেকনিক্যালি স্কিল মানুহ নাছিলে, হেতু এটা হেৰি। আপুনি যে ক'লে ব্ৰাইটেষ্ট জুৱেল ইন দ্য ব্ৰিটিছ ক্ৰাউন, মই নেটত চালো নামটো কিবা বেঞ্জামিন ডিজৰেলি বুলি কৈছে, ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ। বেঞ্জামিন ডিজৰেলিয়ে কৈছিল ন? বাট শিওৰ নহয় স্যাৰ, মানে চবৰে বেলেগ বেলেগ, চ' নট শিওৰ একচুৱেলি। কিন্তু আপুনি কোৱাটো হয়, এড্ৰেছ বাই প্ৰাইম মিনিষ্টাৰ ডক্টৰ মনমোহন সিং 2005 চনত কৈছিলে। এনেকে হ'ব পাৰে সেইটো কোৰ্টে লৈ পেলাই চাগে তেওঁ কৈছিলে এবাৰ, সেইটো হ'ব পাৰিছে। কাৰণ বেঞ্জামিন ডিজৰেলিটো বহুত আগৰ আছিল। ডিজৰেলি প্ৰাইম মিনিষ্টাৰ আছিল ন, ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ। কোন চনৰ আছিল স্যাৰ এপ্ৰক্স? এটলি আগত আছিলে, এটলি লাষ্ট আছিলতো, এটলিৰ আগত ডিজৰেলি আছিল চাগে, মই চাই দিছো ৰ'ব। চাৰ্চিল থাকোতে চাৰ্চিল ডিজৰাইলি মোটামুটি একেটা সময়। প্ৰি ইণ্ডিপেণ্ডেন্স আৰু নহয়, ডিজৰাইলি পুৰণা। ডিজৰাইলি বেঞ্জামিন ডিজৰাইলি 1881তে মৰিছে, চ' এইটো লিটনৰ সময়ৰ হ'ব। লিটনৰ সময়ত আছিলে, ইয়েছ। বেঞ্জামিন ডিজৰাইলি শুনিছো নামটো। ডি ইজৰাইলি জিউ হ'ব অবভিয়াছলি। Okay, so actually সেইটো সময়ত এইটো বুলি কয় যে এতিয়া যেনেকে আমাৰ ইণ্ডিয়ান ফিস্কেল পলিচি ইজ কন্ট্ৰলড বাই মনচুন, হয় নাই? সেইটো সময়ত ইণ্ডিয়ান ফিস্কেল পলিচি ৱাজ কন্ট্ৰলড বাই
Lancashire, Manchester, এইবিলাক আৰু। Yes, yes. So till 1919 you can say it was controlled by them only. সেইকাৰণে ছাৰ শুৱালকুছিক মেনচেষ্টাৰ অফ দ্য ইষ্ট বুলি কোৱা হৈছে। এতিয়া কিন্তু শুৱালকুছিৰ মানে সেনেকুৱা ৰোল মেনচেষ্টাৰ কৈছে ন তাত, সেইটো সময়ত বস্তুটো বেলেগ আছিল। ট্ৰেড ৱাজ দ্য ডমিনেণ্ট আৰ্নিং চ'ৰ্চ ফৰ দ্য গভৰ্ণমেণ্ট। এইটো বহুত বেলেগো আছেতো। একচুৱেলি মানে সেই সময়ত এতিয়া আপোনালোকে কেন ইউ ৰিলেট, আমি যে কৈছিলো বম্বে প্লেন, ডু ইউ ৰিমেম্বাৰ বম্বে প্লেন? হয় ছাৰ, আপুনি কৈছিলে বাজাজ আছিলে। এক্সেক্টলি। চ' বম্বে প্লেনত যে আমাৰ ইণ্ডাষ্ট্ৰিয়েলিষ্ট সকলে যে কৈছিল যে ষ্টেটৰ প্ৰটেকশ্যন লাগে বুলি, চ' কিয় কৈছিল এতিয়া আপুনি অনুমানটো লগাব পাৰিছে চাগে ন? হয় ছাৰ, যে 40 আছিলে ছাৰ। মানে সেইটো সময়ত মানে দে নিডেড মানে ফৰ মানে একোতো বেচিক ইণ্ডাষ্ট্ৰি বুলি যিটো কওঁ ন আমি, বেচিক ইণ্ডাষ্ট্ৰি মানে কি, যিবিলাক আইৰন এণ্ড ষ্টিল ইণ্ডাষ্ট্ৰি বিলাক বেচিক ইণ্ডাষ্ট্ৰি বুলিও কয়। হয় ছাৰ। চ' বেচিক ইণ্ডাষ্ট্ৰি গ্ৰ' কৰিবৰ কাৰণে চে ইয়ৰ আইৰন, ইয়ৰ ষ্টিল, ইয়ৰ চিমেণ্ট, মানে এনেকুৱা টাইপ যিবিলাক মানে হেভি গুডছ বিলাক প্ৰডিউচ কৰে। ত' এইবিলাকৰ কাৰণে এটা লেভেল অফ প্ৰটেকশ্যন লাগিব, কাৰণ জেষ্টেশ্যন পিৰিয়ড আছে, হেভি কেপিটেল ইনভেষ্টমেণ্ট আছে। চ' সেইটো কাৰণে ষ্টেট ছাপৰ্ট বিচাৰিছিলে প্ৰথম ইণ্ডাষ্ট্ৰিয়েলিষ্ট বিলাকে ইণ্ডিয়াত, বিকজ ব্ৰিটিছৰ সময়ত তেওঁলোকে সেইটো একদম পোৱা নাছিল। ইনফেক্ট এক্টিভলি সিহঁতক ডিছকাৰেজে কৰিছিল। চ' যাতে মানে ব্ৰিটেইনৰ পৰা যিবিলাক ইম্পৰ্ট হয় সেইবিলাকে যাতে স্পেচিয়েল প্ৰিভিলেজ পায়। আৰু এই মানে now you can very well see the British legacy that created the regional imbalance in India. Indiaত যে regional imbalance হৈ গ'ল গ্ৰোথৰ, regional imbalance in growth, in industrialization, এটোৰ কাৰণটো দেখিছে ন, that economic policy of British was such যে আপোনাৰ গ্ৰোথ কেতিয়া হ'ব, যেতিয়া আপোনাৰ লজিষ্টিক্স থাকিব, ৰেলৱেজ টো অবভিয়াছলি অনলি অন দোজ চেণ্টাৰ্ছ ৱেৰ এটা মিলিটাৰী বা ষ্ট্ৰেটেজিক নিডছ ফুলফিল হৈছিল, কমাৰ্চিয়েল নিডছ ফুলফিল হৈছিল। তাৰ পৰা বেংকিং কেপিটেল এইবিলাক জেগাতে আছিল য'ত ব্ৰিটিছ ইনভেষ্টমেণ্ট আছিল। চ' বাট নেচাৰেলকে ইণ্ডিয়াত আমাৰ এইটো চেলেঞ্জ আহিব যে বেলেঞ্চ ৰিজনেল ডেভেলপমেণ্ট। চ' ইউ কেন এপ্ৰিচিয়েট দ্য চেলেঞ্জেছ ডেট ফ্ৰী ইণ্ডিয়া ৱাজ ফেচিং টু ৰিভাইটেলাইজ দ্য ইকনমি। মই কৈছো অলৰেডি 1901 পৰা 47 আমাৰ অকল 0.9% গ্ৰোথ। গম পাইছেনে? লিটাৰেচি ৰেট ৱাজ হাৰ্ডলি কিমান 12% মান আছিলে এইটো সময়ত। Poverty rate was huge. It was like কিমান হ'ব সেই সময়ত, পভাৰ্টিটো চাগে আজিৰ ৰেটত হিচাপ কৰিলেতো 70-80% পভাৰ্টি হ'ব। এনেকুৱা এটা কনটেক্সট ইউ আৰ গেটিং এ ফ্ৰী ইণ্ডিয়া। So it was totally impoverished. It was মানে famished, totally famished, মানে no resources. 1700 where you were having 22.6% of world income to come to 1952 hardly 3%. মানে you can imagine. আচ্ছা, এখিনিলৈকে আপোনালোকে বুজি পালে ইকনমিক পলিচি, পলিটিকেল পলিচি এইটো ফেজত। নেক্সট আহি গ'ল আমাৰ এইটো ফেজৰ যিটো ছ'চিয়েল পলিচি আছিল। What is the social policy of British during this period? So already মই কৈছো যে Britain was apprehensive because of the events of 1857. They felt that their social intervention in, say, sati abolition or infanticide or widow remarriage had somehow created dissensions, created antagonism for the British among Indians. So সেইটো নকৰিবলৈ they were not doing something, or এইটো ফেজত আমি ইমান দেখা নাপাওঁ। তথাপি কেইটামান ইনিচিয়েটিভ লাইক বেহৰামজী মালাবাৰী, BM মালাবাৰী কি কৰিছিল, এইজ অফ কনচেন্ট বিল, চাইল্ড মেৰেজ আমাৰ অসমৰ কাৰণে ইম্পৰ্টেণ্ট ন। So age of consent bill introduced in 1891. So ইয়াতে minimum age for marriage of girl was fixed at how many years? Minimum age for girls 1 years. 15 নেকি ছাৰ? 12 years. তাৰপিছত
এইটো এক্সটেন্ডিং ফাৰ্ডাৰ মানে এইটোতে অকল ছ'চিয়েল ৰিফৰ্ম এক্টিভিটি দেখা পাওঁ মেৰেজৰ ক্ষেত্ৰত বাকী একো বেলেগ ছ'চিয়েল ৰিফৰ্ম মানে ফ্ৰম দ্য গভৰ্ণমেণ্ট পলিচি চাইড মানে একো দেখা নাপাওঁ গভৰ্ণমেণ্ট ইনিচিয়েটিভ বা লেজিছলেশ্যন একো দেখা নাপাওঁ চ' লেটাৰ যিটো আমি ফেমাছলি শাৰদা এক্ট বুলি কওঁ শাৰদা এক্ট শুনিছে ন মানে হৰবিলাস শাৰদা যিটো মানে that is a person concerned and the act is Sarda Act year 1929 what was the consequence minimum age for boys in marriage was raised to 18 years and girls it was raised to 14 years ঠিক আছে so these are the two legislations social legislations mainly targeting মানে হেৰি আৰু child marriage বুলি ক'ব লাগিব আৰু the following in the steps we have done all these things election of পিছত আকৌ হ'ব বোলে child marriage against activity কালি কৈ আছিল নেকি কালি না পৰহি এজেন্ডাটো আছে স্যাৰ এইবোৰ গাবই লাগিব কৰিব So, এইটো পিৰিয়ড আমি যেতিয়া চাওঁ মানে আমি এটা ব্ৰিটিছৰ সাইকোলজি টুলে চাম that what was the British psyche behind their policies economic policy political policy social policy so এটাটো আমি অলৰেডি ক'লো যে the challenge of 1857 কি ক্ৰিয়েট কৰিলে it created a racial cleavage between British and Indians ইয়াৰ পিছৰ পৰা দেখা পাব যে মানে ব্ৰিটিছ আৰু ইণ্ডিয়ানছৰ মাজত মানে হেৰিটো বহুত হৈ গ'ল ছ'চিয়েল ডিভিজনটো বহুত বেছি ইণ্টাৰফাৰেঞ্চ বা এইবিলাক যে আমি দেখা পাওঁ এইবিলাক ডগছ এণ্ড ইণ্ডিয়ানছ আৰ নট এলাউড এইটোতো আগৰ ফেজত দেখা নাপাওঁ ন জাহাংগীৰ যেতিয়া আছিল বা ৱেলেছলি বা ডেলহাউচিৰ টাইমত এইবিলাক দেখা নাপাওঁ এইবিলাক এই পিছৰ সময়ত দেখা পাওঁ চ' মানে দে ৱান্টেড টু ছেপাৰেট দেমছেলফ ফ্ৰম দ্য rule or the common people so because of 1857 মানে এইটো একদম হেৰিলৈকে থাকিল 47 লৈকে এইটো বস্তু আমি দেখা পাওঁ তাৰ পিছতো মানে এতিয়া ইণ্ডিয়াখন মানে we are becoming a significant মানে economic power that is why we are getting a recognition but মই কেতিয়াবা পঢ়িবলৈ পাওঁ মানে এই আগৰ পুৰণা প্লেয়াৰ্ছ বিলাকে কয় ইংলেণ্ড গ'লে the way they are treated আমিতো বহুত বেছি বঢ়িয়াকে মানুহক ধুনীয়াকে ৰাখো বহুত বেয়াকে ট্ৰিট কৰে মানে talking about 1980s 90s তেতিয়াও এতিয়া এটলিষ্ট ক্ৰিকেটাৰ কেইটাক ভালকে ট্ৰিট কৰে কাৰণ IPL খেলিব নাপাব ন স্যাৰ ৰেচিজমটো বহুত ডাঙৰ মানে ইস্যু ইউকেত ইভেন আমাৰ হেৰি কি নাম আছিলে এই প্ৰিন্সৰ ৱাইফজনী যে ব্লেক হয় এইটো ওলাই আহিলে স্যাৰ কি আছিলে হয় স্যাৰ মেগান মাৰ্কেল নেকি ব্লেক নহয়তো ব্লেক নে ব্ৰাউন নাজানো মুঠতে মানে পুৰা ভকভকীয়া বগাটো নহয় হয় স্যাৰ একচুৱেলি মিক্সড অৰিজিনৰ হয় সেইটোতো মানে সিহঁতৰ সেই আৰু ৰয়েল ফেমিলিৰ মানে আৰু এলিটিজম আৰু এইবিলাকতো আছে কিন্তু কমন মানুহৰ সিহঁতৰ এইটো আছে হেৰিটো বাট ছাবজেক্টিভিটিও আছে এইটোতো এক্টিভ গভৰ্ণমেণ্ট পলিচি আছিল ইয়াত যে ৰেচিয়েল হেৰিটো কৰা বিকজ দে ফেল্ট ইনচিকিউৰ দে বিকেম ডিফেন্সিভ যে 1857 পিছত ভাবিলে যে অ'কে এটাটো এইটো হ'ল যে আমি মানুহখিনিক এণ্টাগনাইজ নকৰো ইমানখিনি তাৰপিছত এটা পেটাপেট এইটো আছে যে আৰে এইকেইটাটো মানে এনেকুৱা এটা ঘটনা আকৌ কৰি দিব পাৰে চ' ডিফাৰেঞ্চেছ ইনক্ৰিজড আৰু ছেকেণ্ড মানে factor that influenced British official policy was the fact that challenge to British Empire from newly industrialized countries. Examples will be Japan, will be Germany, USA also to an extent. So সিহঁতি তেতিয়া ৱৰ্ল্ড এফেয়াৰ্ছৰ পৰা আঁতৰি ৰাখি পেলাই মানে এইটো সিহঁতৰ মানে ঘৰৰ পিছফালে এটা মানে দে কেন ডু হোৱাট এভাৰ এনেকুৱা টাইপ হৈ নাথাকিল এভৰিথিং ইন ইণ্ডিয়া ৱাজ
like everything was open. CD নিচিনা information transmit নহয়, but still control over information could not be done to that extent. Government pocket ৰাখিব নোৱাৰে. South Africa আমি গান্ধীৰ যিবিলাক মুভমেন্ট দেখা পাওঁ, South Africa Gandhi was created in South Africa, কিন্তু সেই বস্তুটো ইণ্ডিয়াটো ইম্পেক্ট কৰিলে ন। যে ইণ্ডিয়াত যেতিয়া গান্ধী আহিলে 9 জানুৱাৰী 1915 তেতিয়ালৈতো গান্ধীৰ কাৰণে প্লেটফৰ্মটো ক্ৰিয়েট হৈ গ'ল, বিকজ এভৰিবডি নিউ হোৱাট হেপেণ্ড ইন চাউথ আফ্ৰিকা। চ' এই বস্তুবিলাক লাহে লাহে মানে আইচলেট কৰি ৰখাটো দিগদাৰ হৈ গৈছে। চ' সেইটো কাৰণে ব্ৰিটিছ বিকেম কোৱাইট ডিফেন্সিভ এণ্ড both apprehending threats from within India as well as from outside India. So that is why they shed their liberal pretensions. The আগৰ যিটো liberal pretensions কিছুমান আছিল, যে এই যে উইলিয়াম জোনছৰ সময়ত বা বেন্টিংহঁতৰ সময়ত তেতিয়া ডেভেলপমেণ্ট চেভেলমেণ্টৰ কাৰণে বা এডুকেশ্যনৰ কাৰণে কিবা কৰিছে, তেতিয়াহ'লে এইবিলাক ধান্দা নাই। তেতিয়াহ'লে মানে তেতিয়াহ'লে কি ডিক্লেয়াৰ কৰিলে? India is totally unfit for self-rule. এইটো মানে মই 1917 ডিক্লেৰেশ্যনৰ আগৰ কথা কৈছো দেই। 1917 যিটো এই মনফোৰ্ড ডিক্লেৰেশ্যন, এইটো কি আছিলে? মন্টেগু মনফোৰ্ড এইটো কৈছিলে যে প্ৰগ্ৰেছিভ চেল্ফ ৰুল হ'ব, বাট তাৰ আগৰ ফেজটোত মানে প্ৰথমতে মানে 1870s 80s 90s সেইটো সময়ত মানে এইটোৱে ডমিনেণ্ট থিম আছিল যে ইণ্ডিয়ানছ এইটো পাৰপেচুৱেল ব্ৰিটিছ ৰুল লাগিব, দে আৰ নট ফিট টু বি ৰুলাৰ্ছ। So this was an active propaganda done by British because of their sense of insecurity about the colony, and that is how you create such ideas, as well as the idea of divide and rule, as well as the idea of the dangerous idea of communalism. Mane, because you are insecure about your internal position, so you devise a policy wherein you can divide the country on religious lines, on caste lines. I mean, dekha pao communal electorate 1905 extended to other people. So that is how British tried to secure their rule, because they were very unsecured after the revolt of 1857. তাৰপিছত গোটেইখিনি বস্তু আপোনালোকে এই ট্ৰেণ্ডটো দেখা পাব। চ' পলিচিছ বিলাক ছ'চিয়েল পলিচিছ নাই, গভৰ্ণমেণ্টৰ মানে বস্তুটো মানে কেনেকুৱা পেচিভলি হেৰি কৰা নিচিনা, আৰু যিবিলাক উপায় নাই কাৰণে ৰিফৰ্ম কিছুমান কৰিছে, উপায় নাই কাৰণে কিছুমান বস্তু ষ্টেপ লৈছে এটা এটাকে। কাৰণ নেচাৰেল প্ৰগ্ৰেশ্যন হয় ন। 1861 অলপমান মানুহক ইণ্ডিয়ান মানুহক অকণমান টেষ্ট দিলে পাৱাৰৰ, যে ইয়াত লেজিসলেটিভ কাউন্সিল মানুহ সোমাই দিলে। যে 1891 আৰু অলপ দিলে বোলে বাজেট চাজেটৰ ডিছকাশ্যন। তাৰপিছত সাপ্লিমেণ্টাৰী কুৱেশ্যন 1905, 1919 বাইকেমেল লেজিসলেচাৰ, ডায়াৰকি কথা ক'লে। 1935 আৰু অকণমান এক্সটেনশ্যন। এইটো নেচাৰেলি অলপ দীঘল পিৰিয়ডত গৈ আছে, কিন্তু এগেইন এক্সটাৰ্নেল ফেক্টৰছেও প্লে কৰি আছে। Your world war is happening, your position is weakening, among other powers. তাৰপিছত loyalty of your own steel frame, যিটো এতিয়া কিমান ব্ৰিটিছাৰ্ছক আনি পেলাই ইণ্ডিয়াখন ৰুল কৰিব, ইমান ডাঙৰ কাণ্ট্ৰি। So ultimately you had to be dependent on locals. Locals like they will be moved by the happenings happening in India. So এফালে freedom movement হৈ আছে, so natural কথা যে মানে এইবিলাক agitation হ'ব defense forces. I mean, you have heard about Royal Indian Marine Revolt in Navy, where hundreds of ships go back sign টাইন লগাই পেলাই শুনিছে ন ৰিন ৰিভল্টৰ কথা। তাৰপিছততো এইটোতো জানোৱে সুভাষ চন্দ্ৰ বসু বা আইএনএ ৰিভল্ট। চ' এইবিলাকতো সিহঁতৰ যিখিনি বেচিক মানে ব্ৰিটিছ ষ্ট্ৰাকচাৰটো বনাৰ যিটো ফ্ৰেম, তাৰ পিলাৰ হয় ন এইবিলাক আৰ্মি পুলিচ। তাতে যেতিয়া হেৰি হৈ গ'ল, উইক হৈ গ'ল, আৰু হ'বই নেচাৰেলি। চ' ইউ কেন চে ব্ৰিটিছে মানে এইটো টাইমত গ'ল যেতিয়া ইট ৱাজ এ নেচাৰেল ডেথ টু দেয়াৰ এক্টিভিটি ইন ইণ্ডিয়া। এনেকুৱা নহয় যে কিবা এটা কাৰণে সিহঁতে মানে এইটো চব বস্তুৱে এটা ফ্ল'ত কাম কৰিলে, বাট ইট ৱাজ এ মানে ইনএভিটেবল কনক্লুজন দেট দ্য ব্ৰিটিছ হেড টু গো both মানে ইণ্টাৰনেল ফেক্টৰ্ছ। বাট এটা ট্ৰুথ, দ্য ব্ৰুটেল ট্ৰুথ ইজ দেট they exploited the country tooth and nail. So কাইলে আপোনালোকে যদি কোনোবাই লণ্ডন গৈ পেলাই মুখ মেলি পেলাই চাই ন লণ্ডনৰ ষ্ট্ৰাকচাৰ্ছ বিলাক, অকমান সেই
1901 পৰা 47 যিটো জিডিপি গ্ৰোথ ৰেট সেইটো এবাৰ ডাটাটো মনত পেলাই ল'ব। ইয়াত ড্ৰেইন অফ ৱেলথৰ কথাটো অকণমান মনত পেলাই ল'ব। তেতিয়া হেৰি লাগিব। ইনফেক্ট মই ক'ৰবাত দেখিছিলো এইটো এই জাৰ্মানীত মানে জাৰ্মানীত ইমান বেছি হেৰি নহয়তো পাব্লিক ৱেলফেয়াৰ বিলাক বা পাব্লিক কমিউনিকেশ্যন মানে হেৰিবিলাক বাছ চাছবিলাক ইমান ধুনীয়া বা ইমান মানে কমফৰ্টেবল নহয় মানে এনেকুৱা চিট আৰু তাতে কোনোবা এটা মানুহে গৈ পেলাই এনেকৈ কৰি আছিলে কমপ্লেইন তেতিয়া মানে কলনিয়েলিজিমৰ এটা লেকচাৰ দিছিলে এটা মানুহে আমিতো সিমান বেছি কৰা নাই ন ব্ৰিটিছাৰ্ছ বিলাকে যিমান কৰিছে যিমান লুটি আহিছে Same goes with countries like your Norway, Sweden. মানে they have a rich colonial exploitative past. Denmark, তাৰপৰা এই মাজতে আফ্ৰিকাৰ কোনোবা এখন কাণ্ট্ৰিৰ এটা দেখাইছিলে আফ্ৰিকাখনতো গোটেই ইউৰোপিয়ান কলনীয়ে শেষ কৰিছে ডেনমাৰ্কে আছিল নেকি এটা মানুহে বৰ পেথেটিক পিকচাৰ কিছুমান আছে মানে তাক মানে বহুত ব্ৰুটেল এক্সপ্লইটেশ্যন আৰু ফিজিকেল এক্সপ্লইটেশ্যন ইণ্ডিয়াত এটলিষ্ট মানে কি হৈছিল ইণ্ডিয়াত কিছুমান বস্তু ভাল হৈছে যেনেকে জুডিচিয়েল ৰিফৰ্মছৰ কথা ক'লো পুলিচ ৰিফৰ্মছৰ কথা এইবিলাক ভাল যে কিছুমান ব্ৰুটেলিটি নাইকিয়া হৈছিল মানে আফ্ৰিকাততো সিহঁতক জন্তুৰ নিচিনা ট্ৰিট কৰিছিল আমাৰ ইয়াততো এটলিষ্ট এটা চিভিলাইজেশ্যন আছিল ন আগৰ পৰা চ' মানে ধৰক এইবিলাক মানে এই যে আগতে আমাৰ পানিচমেণ্ট কিছুমান আছে কাণ কাটি দিয়া হাত কাটি দিয়া এইবিলাক পানিচমেণ্ট নাইকিয়া কৰিছিল জুডিচিয়েল ৰিফৰ্মছ চ' এনেকুৱা কিছুমান পজিটিভ হেৰি কিছুমানো আছে হেৰিৰ ক্ষেত্ৰত কিন্তু অভাৰঅল দ্য গ্ৰেটেষ্ট ইম্পেক্ট ৱাজ অন ইকনমি দ্য গ্ৰেটেষ্ট ইম্পেক্ট ৱাজ অন মানে ভিলেজেছ অফ ইণ্ডিয়া মানে দ্য ইম্পভাৰিছমেণ্ট অফ ভিলেজেছ আৰু এইবিলাক আৰু লেক অফ কোৱালিটি এডুকেশ্যন ফেমাইনছ এইবিলাক 10টা কথা 100টা কথা ক'ব পাৰিব লাগে ব্ৰিটিছ ৰুলৰ নেগেটিভ ইম্পেক্ট পজিটিভ ইম্পেক্ট চ' আমি এতিয়ালৈকে ব্ৰিটিছৰ পলিচিটো পুৰা ভালকে গম পালো নেক্সট ক্লাছত আমি ইণ্ডিয়ান ৰেছপন্স মানে প্ৰথম ফেজৰ ৰেছপন্স তাৰপৰা ছ'চিঅ' ৰিলিজিয়াছ তাৰপৰা ফ্ৰীডম ষ্ট্ৰাগল এই তিনিটাই আছে বাকী মেজৰ বস্তু আছে that is how we will end Indian history any questions যোনটো ৰেইন ৰিভল্ট আছিল এইটো চাগে লাষ্ট ৰিভল্ট আছিল নহয় জানো 45 আছিলে 1940 কি হৈছিল স্যাৰ মানে ইণ্ডিয়ান নেভি লাষ্টত মানে ইহঁতি কৈ দিলে ন স্যাৰ যে দে উইল নো লংগাৰ বি উইথ দ্য ব্ৰিটিছ হেৰি কৰিলে মানে যেতিয়া এইফালে আইএনএ ট্ৰায়েল বিলাক হৈ আছিলে যেতিয়া কি আছে শাহনৱাজ খান তাৰপৰা আৰু দুজন আছিলে So INA trial at sir Singapore ne sir Andaman sir. ইয়াতে হৈ আছিল ইণ্ডিয়াতে হৈ আছিল মানুহখিনি ধৰি আহিলে ন মণিপুৰ চনিপুৰতো ধৰি ললে ন যেতিয়া ফেইল হ'ল আইএনএৰ হেৰিটো আইএনএ বেটেলটো যেতিয়া ফেইল হ'ল মানে ইনভেজনটো ফেইল হ'ল তেতিয়া ধৰি আনি পেলাই সিহঁতৰ ট্ৰায়েল কৰিবলৈ ল'লে সেই ট্ৰায়েল বিলাকৰ এগেইনষ্টে ইণ্ডিয়াত বহুত কেইটা মুভমেণ্ট হ'ল পাব্লিক মুভমেণ্ট সেই তাতে আইএনএ কেডেট বিলাকেও জইন কৰিলে তাৰপিছত সেইবিলাক ৰখাব লগা হ'ল গভৰ্ণমেণ্টে পঢ়িম আমি ইণ্ডিয়ান ৰেছপন্স ফ্ৰীডম ষ্ট্ৰাগল এইবিলাক বস্তু আহিব Okay. ঠিকে আছে Okay, sir. Great. অ'কে গুড নাইট Good night. Good night, sir. গুড নাইট